হৈ যাব, পুৱাৰ কিৰণ ওলাই যাব, কিন্তু মুখ্যমন্ত্ৰীগৰাকীক জন্মদিনৰ শুভেচ্ছা নিদিয়াকৈ আমি ইয়াৰ পৰা নাযাওঁ। কি ক'ব এই ক্ষেত্ৰত অনুৰাগীসকল? মই প্ৰতি বছৰে দেখি আহিছোঁ, তেখেতেও এইটো নিশ্চিত থাকক যে শেষৰগৰাকী মানুহে শুভেচ্ছা দিয়ালৈ তেখেতেও থাকিব। গতিকে ইয়াত যিটো ভিৰ হয় নিশ্চয়কৈ প্ৰতি বছৰে এনেকুৱা ভিৰেই থাকে, আৰু এইবাৰ আৰু বেছি হৈছে অলপমান। গতিকে ৰাইজৰ শুভেচ্ছা লৈ থাকিব, আৰু প্ৰতিগৰাকী মানুহৰ এই বিশ্বাসটো আছে যে হিমন্ত বিশ্ব শৰ্মাক শেষলৈকে ৰখি হ'লে শুভেচ্ছা দিব পাৰিম, আৰু সেইকাৰণে সকলোৱে ৰখি আছে। আৰু ইয়াত দেখিব যে বহু মানুহ শুভেচ্ছা দিয়াৰ পিছত আৰু এবাৰ লগ পাম নেকি তাৰ কাৰণেও ৰখি থাকে। গতিকে এই ধৰণৰ পৰিৱেশ সদায় প্ৰতিটো জন্মদিনত আমি দেখি আহিছোঁ, আৰু মই তেখেতৰ যিখিনি অনুৰাগী তেখেতসকলকো মই ধন্যবাদ দিওঁ, এই ধৰণৰ মৰম তেখেতসকলৰ নেতাগৰাকীৰ প্ৰতি দেখুৱাওক। দাদা, মই আৰু এটা কথা সুধিম, যিহেতু সতীৰ্থ আপুনি একেলগতে থাকে, মুখ্যমন্ত্ৰীগৰাকীৰ যিহেতু আজি 55 সংখ্যক উপজা দিন, এই দিনটোত এই শুভক্ষণত তেওঁৰ কিবা এটা ভাল লগা কিবা এটা মুহূৰ্ত যদি আপোনাৰ পৰা জানিব বিচাৰোঁ, কি ক'ব আপুনি? মুখ্যমন্ত্ৰী বহু প্ৰতিটো সময়তে থাকে, কিন্তু তাৰ মাজতো আপোনাৰ মনত ৰোৱা তেনেকুৱা এটা স্মৃতি কিবা ক'ব বিচাৰিব নেকি? মুখ্যমন্ত্ৰীগৰাকীৰ লগত আমাৰ ৰাজনৈতিক সতীৰ্থ বুলি নহয়, ৰাজনৈতিক মানে গুৰু হিচাপে নহয়, মই ব্যক্তিগত জীৱনত আমাৰ ভাই ককাইৰ দৰে সম্পৰ্ক, আৰু এই ভাই ককাইৰ দৰে সম্পৰ্ক হিচাপে আমি বহুদিনেই প্ৰায় 3টা দশক একেলগে কটাইছোঁ, আৰু এই 3টা দশকত বহু এনেকুৱা স্মৰণীয় দিন আছে যিবিলাক দিনে সদায় আমাক কামৰ প্ৰেৰণা দিয়ে, আৰু প্ৰতিটো সময়তে তেখেতে তেনেকুৱা। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে মুখ্যমন্ত্ৰীগৰাকীৰ একেবাৰে সাধাৰণ মানুহৰ প্ৰতি থকা সৰলতাটো। তেখেত এজন, যদিও মানুহে ভাবে যে তেখেত বহুত শক্তিশালী মুখ্যমন্ত্ৰী বা এখন ৰাজ্যৰ মুখ্যমন্ত্ৰী, কিন্তু তেখেত যিকোনো মানুহৰ কাৰণে ৰিচেবল। আৰু এনেদৰে বিভিন্ন প্ৰান্তৰ অগণন গুণমুগ্ধই উপস্থিত হ'ল মুখ্যমন্ত্ৰীৰ উপজা দিনত, আৰু তাৰ মাজত দৃষ্টি আকৰ্ষণ কৰিলে চকুৰ আলিয়ে। এয়া চকুৰ আলি, মুখ্যমন্ত্ৰীৰ উপজা দিনত উপস্থিত হ'ল চকুৰ আলি। এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিনৰ অনুষ্ঠানত চকুৰ আলিক দেখিবলৈ পোৱা হ'ল। মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা দিবলৈ নিশা বাসগৃহৰ সন্মুখলৈ আহিল চকুৰ আলি। মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছাও দিলে চকুৰ আলিয়ে। এফালে মুখ্যমন্ত্ৰীগৰাকীৰ উপজা দিন, তাৰ মাজতে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিলে চকুৰ আলিয়ে। নিশাই উপস্থিত হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰী বাসভৱনত। মুখ্যমন্ত্ৰীক উপজা দিনৰ ওলগ জনালে, শুভেচ্ছা জ্ঞাপন কৰিলে চকুৰ আলিয়েও। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অনুৰাগীসকলৰ মাজত এতিয়া চকুৰ আলিক দেখা পোৱাৰ পাছত এনেদৰে আনন্দ দেখিবলৈ পোৱা হ'ল। লাইভ আৱাৰত খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান, ষ্ট্ৰং মানে মাইথান ষ্টীল। ইয়াতে 85 চনৰ 14 আৰু 15 আগষ্টৰ মাজনিশা স্বাক্ষৰিত অসম চুক্তিত 1971 চনৰ 25 মাৰ্চক ভিত্তিবৰ্ষ হিচাপে গণ্য কৰা হৈছিলে চৰ্ত সাপেক্ষে, আৰু 1975 চনৰ পিছত অহা বাংলাদেশৰ পৰা অহা যিকোনো ধৰ্মৰ লোকক অবৈধ বিদেশী হিচাপে গণ্য কৰাৰ এক সহমতত সদৌ অসম ছাত্ৰ সন্থা আৰু কেন্দ্ৰীয় চৰকাৰ উপনীত হৈছিল। আৰু এই সহমতৰ ভিত্তিতে নাগৰিকত্ব আইনত 6 ক দফা সংযোজন কৰা হৈছিলে। 6 ক অসাংবিধানিক বুলি গণ্য কৰি 6 ক খাৰিজ কৰিবলৈ ইতিমধ্যে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰা হৈছে, আৰু এই বিষয়টো সাংবিধানিক বিচাৰপীঠে এই বিষয়টোৰ সন্দৰ্ভত শুনানি সমাপ্ত কৰি জাজমেণ্ট ৰিজাৰ্ভ কৰি ৰাখিছে উচ্চতম ন্যায়ালয়ৰ 5জনীয়া সাংবিধানিক বিচাৰপীঠে। আৰু ইয়াৰ সমান্তৰালকৈ আমি দেখিছিলোঁ যেতিয়া নাগৰিকত্ব সংশোধনী আইন গৃহীত হৈছিল, বিলখন গৃহীত হৈছিল 2019 চনৰ ডিচেম্বৰ মাহত, আৰু তাৰ পিছত ৰাষ্ট্ৰপতি অনুমোদন লাভ কৰিছিল। সমগ্ৰ ভাৰতবৰ্ষতে প্ৰতিবাদ কৰিছিল বিভিন্ন লোকে। অসমত কিন্তু ইয়াৰ আগৰে পৰা নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 উত্থাপন হৈছিল, তেতিয়াৰ পৰাই প্ৰতিবাদমুখৰ হৈ পৰিছিল অসমৰ বিভিন্ন দল সংগঠন। অসমৰ বেলিকা প্ৰতিবাদৰ উদ্দেশ্যটো পৃথক আছিলে, আৰু ভাৰতবৰ্ষৰ অন্য ৰাজ্যৰ প্ৰতিবাদৰ উদ্দেশ্য পৃথক আছিলে। অসমৰ বেলিকা
অসম চুক্তি নস্যাৎ হৈ যাব বা বাংলাদেশৰ পৰা অহা লোকক অসমত বৰ পীড়া পাৰি দিব ইয়াৰ সেই কথাৰ বিৰোধিতা কৰি অসমত প্ৰতিবাদ সাব্যস্ত হৈছিলে কিন্তু ভাৰতবৰ্ষৰ আন প্ৰান্তত প্ৰতিবাদৰ উদ্দেশ্য পৃথক আছিল ভাৰতবৰ্ষৰ আন প্ৰান্তৰ প্ৰতিবাদৰ উদ্দেশ্যটো আছিলে ধৰ্মৰ ভিত্তিত নাগৰিকত্ব প্ৰদান অসাংবিধানিক গতিকে বিজেপি চৰকাৰখনে এক অসাংবিধানিক কাম কৰিবলৈ গৈ আছে আৰু বিজেপিৰ চৰকাৰৰ এই বিধেয়কখন গৃহীত কৰি আইনলৈ ৰূপান্তৰ কৰা কাৰ্য অসাংবিধানিক বা ভাৰতৰ যি সংবিধানৰ প্ৰস্তাৱনা এই প্ৰস্তাৱনা যিসমূহ কথা উল্লেখ আছে এই কথাসমূহৰ পৰিপন্থী বুলি একাংশ লোকে বিশ্বাস কৰি ভাৰতৰ বিভিন্ন প্ৰান্তত আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল অসমৰ বেলিকা সদৌ অসম ছাত্ৰ সন্থাৰ আন ছাত্ৰ সংগঠনে বা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই বিধেয়কখনৰ আইনখনৰ বিৰোধিতা কৰিছিল কাৰণ এই আইনখনে অসমক বাংলাদেশীৰ চৰণীয়া পথাৰ হিচাপে পৰ্যবেক্ষিত কৰিব বুলি তেওঁলোকে ধাৰণা কৰি লৈছিল বা তেওঁলোকে ভাবে গতিকে ইয়াৰ প্ৰতিবাদ কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল প্ৰতিবাদ তীব্ৰতৰ হৈ পৰিছিল 5জন লোকৰ গুৱাহাটীত বা অসমৰ বিভিন্ন প্ৰান্তত মৃত্যু হৈছিলে পুলিচৰ গুলীচালনাত 5জন লোকৰ সেই প্ৰতিবাদত মৃত্যু হৈছিলে আৰু সেই প্ৰতিবাদ যদিও হাম কাটিলে আৰু প্ৰতিবাদত অংশগ্ৰহণ কৰা বহু লোকে যিটো দলে সেই আইনখন প্ৰণয়ন কৰিছিল সেই দলটোতে যোগদান কৰিলে অন্যতম উদাহৰণ হৈছে দীপাংক নাথ সেই কা বিৰোধী আন্দোলনৰ এখন সক্ৰিয় সদস্য আছিলে আসুৰ সভাপতি আছিল তেওঁ এতিয়া কাৰ সমৰ্থন কৰাৰ এক পৰিস্থিতিত উপনীত হৈছে কাৰণ তেওঁ বিজেপিত যোগদান কৰিছে গতিকে তেনে ক্ষেত্ৰত ক'বলৈ গ'লে যোৱা 5টা বছৰত ব্ৰহ্মপুত্ৰ বুকুৱেদি বহু পানী বাগৰি গ'ল কাৰ বিৰোধিতা কৰা বহু নেতাই বিজেপিত যোগদান কৰি আজি কাৰ সপক্ষে মন্তব্য কৰি আছে অসম চুক্তি নস্যাৎ হ'লেও তেওঁলোকৰ ক'বলগীয়া একো নাই মূল কথাটো হৈছে অসম চুক্তি এক ধৰণে নস্যাৎ হৈ যাব যদিহে যিদিনাখনেই প্ৰথমজন বাংলাদেশৰ পৰা বা আফগানিস্তানৰ পৰা পাকিস্তানৰ পৰা পলায়ন কৰা নাগৰিকে সংখ্যালঘু নাগৰিকে ধৰ্মৰ ভিত্তিত নাগৰিকত্ব লাভ কৰিব এই যি আইনখনত বিধিৰ প্ৰয়োজন কাৰণ যিসকলক নাগৰিকত্ব দিয়া হ'ব তেওঁলোকে প্ৰমাণ কৰিব লাগিব তেওঁলোকে বাংলাদেশত ধৰ্মীয় অত্যাচাৰৰ বলি হৈছে এতিয়া তেওঁলোকে ধৰ্মীয় অত্যাচাৰৰ বলি হোৱাৰ প্ৰমাণ কেনেকৈ দিয়ে বা প্ৰমাণ দিয়াৰ গোটেই বিষয় গুৱাহাটীত নিৰ্মাণ হ'ব আৰু এখন উৰণ সেতু লাল গণেশৰ পৰা গড়ভঙালৈ নিৰ্মাণ হ'ব উৰণ সেতুখন আজি উৰণ সেতুৰ শিলান্যাস কৰিব মুখ্যমন্ত্ৰীয়ে 3.76 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব উৰণ সেতুখনৰ দৈৰ্ঘ্য 2.84 কিলোমিটাৰ বৰ্ষাপৰা ক্ৰিকেট ষ্টেডিয়ামলৈ যাবলৈ সুচল হ'ব এই উৰণ সেতুৰ জৰিয়তে লগতে ৰাষ্ট্ৰীয় ঘাইপথলৈ যাতায়াতৰ ক্ষেত্ৰত সুচল হ'ব বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানলৈ যাবৰ বাবেও এই যাতায়াত সুচল কৰি তুলিব এই উৰণ সেতুখনে ইয়াৰ লগতে জিএমচিৰ অধীনত 14.67 কোটি টকা প্ৰকল্পৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে 30টা সমজুৱা ভৱন উদ্বোধন কৰিব 24টা ৰাজহুৱা শৌচাগাৰো মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে 19খন শ্মশানো মুকলি কৰিব আজি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই আজি শিলান্যাস কৰিব নতুন উৰণ সেতুৰ এই অনুষ্ঠানৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত বলেন কিমান সময়ত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব উৰণ সেতুৰ এই শিলান্যাস কাৰ্যসূচীত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কেইটামান মুহূৰ্তৰ পিছতে এই স্থানত লাল গণেশত উপস্থিত হ'বহি আৰু লাল গণেশৰ দীৰ্ঘদিনীয়া হৈ অহা এটা বৃহৎ যান-জঁট সেই যান-জঁটৰ সমস্যা ৰোধৰ কাৰণে এখন নতুন উৰণ সেতু নিৰ্মাণৰ প্ৰকল্প গ্ৰহণ কৰিছে আৰু সেই অনুসৰি 374 কোটি টকা ব্যয় সাপেক্ষে চাইকেল ফেক্টৰীৰ পৰা লাল গণেশ অভিমুখে এখন উৰণ সেতু নিৰ্মাণ হ'ব আৰু এই সেতুখন নিৰ্মাণ কৰাৰ ফলস্বৰূপে বিশেষকৈ লখৰা অভিমুখী যিসকল যাত্ৰী সেইসকল যাত্ৰীৰ যি দীৰ্ঘদিনীয়া সমস্যা আছিলে যি আচলতে তেখেতসকলৰ যান-জঁটৰ সমস্যা আছিলে সেই যান-জঁটৰ সমস্যা ৰোধ হ'ব আৰু সেই ধৰণে প্ৰকল্প নিৰ্মাণ কৰাৰ কাৰণে আজি ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ অপোজা দিনৰ এই বিশেষ দিনটোত মুখ্যমন্ত্ৰীগৰাকী কেইটামান মুহূৰ্তৰ পিছতে উপস্থিত হ'ব সেই লাল গণেশত আৰু তেখেতে এই স্থানতে আজি আধাৰশিলা মুকলি কৰিব আৰু তাৰ জৰিয়তে তেখেতে হয়তো কিমান দিনৰ ভিতৰত এই প্ৰকল্প সম্পূৰ্ণ কৰি উঠিব আৰু জনসাধাৰণ কি ধৰণে উপকৃত হ'ব সেই কথাখিনি তেখেতে প্ৰকাশ কৰিব সমান্তৰালভাৱে দেখিব পোৱা গৈছে গুৱাহাটী পৌৰ নিগমৰ অধীনতো শ্মশান আৰু ৰাজহুৱা গৃহ নিৰ্মাণৰ যিটো প্ৰকল্প এতিয়া সেই প্ৰকল্পৰো আজি শুভ উদ্বোধন কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই স্থানৰ পৰা গতিকে স্বাভাৱিকতে দুটাকৈ প্ৰকল্প ৰাতিপুৱাৰ সময়ছোৱাত মুখ্যমন্ত্ৰীগৰাকী আজি উদ্বোধন কৰিব গতিকে সকলোৰে কাৰণে এটা বিশেষ এটা মুহূৰ্ত আৰু তাৰ মুহূৰ্তত আমি যদি চাওঁ যে জনসাধাৰণ যিসকল লোকৰ এই মুহূৰ্তত যদি চোৱা হয় তেখেতসকলৰ এটা দাবী আছিলে বা আচলতে দীৰ্ঘদিন ধৰি এই পথ
পথ চোৱাৰ ক্ষেত্ৰত তেখেতসকলে সমস্যা ভুগিছিল আৰু সেই সমস্যা এতিয়া নাইকিয়া হোৱাৰ দিশে আগবাঢ়িব। আপোনাৰ ওচৰলৈ আহিছোঁ, এই অঞ্চলতে আপুনি বাস কৰে নিশ্চয়? হয়, ইয়াতে বাস কৰে। এই সেতুখন নিৰ্মাণ কৰিলে কেনেকুৱা ধৰণৰ সহজ আপোনালোকৰ যাতায়াত হ'ব? ইয়াতকৈ ভাল আৰু হ'ব নোৱাৰে, কাৰণ কি আমাৰ যিটো ৰাস্তাৰ যিটো আমাৰ এই লোকেলিটি গুৱাহাটীৰ যিটো ৰাস্তাৰ ৱাইডেন আন চিটিৰ তুলনাত বহুত কম। তাৰ ফলত কি হৈছে, আমাৰ ট্ৰাফিক প্ৰব্লেম প্লাছ যিবিলাক ফুটপাথীৰ বিজনেছমেন আছে তাহাঁতৰ কাৰণে আমাৰ দৰে বয়োজ্যেষ্ঠ মানুহ খোজকাঢ়িব নোৱাৰে। ফুটপাথৰ ওপৰত অপেন এইটো দোকানৰ ওচৰত মাংসৰ দোকান ওলমি আছে, মাংস দেখাত ইমান বেয়া লাগে। এইবিলাক আঁতৰ কৰিব লাগে। আৰু লগতে যিটো আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাই যিটো লৈছে, মানে লিড লৈছে কাম কৰাৰ, আৰু যিবিলাক কাম অগ্ৰগতিত চলি আছে তাৰ কাৰণে বহুত ধন্যবাদ। নিশ্চয় যথেষ্টখিনি ভাল হ'ব আৰু তেখেতসকলে আশা কৰিছে। এই মুহূৰ্তত বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যে উৰণ সেতুখন নিৰ্মাণ কৰা এটা প্ৰকল্প লৈছে, কি ধৰণে আপোনালোকে লৈছে? ভালেই হ'ব, ৰাস্তা ঘাট জাম হৈ থাকে, হেৰি হৈ থাকে, এইটো ভালেই হ'ব ল'লে। মামাটো যিটো কাম লয় ভালেই লয়, ভালৰ কাৰণে, বেয়াৰ কাৰণেতো নলয়, ভালেই হ'ব যিটো লৈছে। আৰু দীৰ্ঘদিনে দেখি আহিছিলে যে লাল গণেশৰ যি তিনিআলিৰ যি স্থানত বৃহৎ যান জঁট ঘণ্টাৰ পিছত ঘণ্টা তাৰ আবদ্ধ হৈ থাকিব লাগিছে, সেই সমস্যা নোহোৱা হ'ব। এইটোতো ভাল হ'ব। আমি স্কুলত আহোঁ, আস্থা স্কুলত আমাৰ বহুত অসুবিধা হয়, এইটোতো ভালেই হ'ব হ'লে। আৰু কেনেকুৱা ধৰণৰ সমস্যা আছে এই স্থানটোত? বহুত ধৰণৰ সমস্যা থাকে, জাম থাকে, কিবা কিবি গাড়ী নাপাওঁ, কেতিয়া বহুত সমস্যা হয়। এইটো ভালেই হ'ব হ'লে। আৰু নিশ্চয়কৈ এই মুহূৰ্তত সেইসকল জনসাধাৰণে এই মুহূৰ্তত আশাবাদী অত্যন্ত। তেখেতসকলে এইখন উৰণ সেতু নিৰ্মাণ হোৱাৰ পিছতে বিশেষভাৱে আচলতে অঞ্চলবাসী ৰাইজৰ যি ধৰণৰ এটা সমস্যা আছিলে সেই সমস্যাটো নাইকিয়া হ'ব। সমস্যা ৰোধ হোৱাৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই আজি প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। আৰু আধাৰশিলা স্থাপন কৰাৰ প্ৰাক মুহূৰ্তত এই মুহূৰ্তত দেখিব পোৱা গৈছে উৎসুকতাময় জনতা আৰু সেই ধৰণৰ তেখেতসকলে উৎসাহো দেখিবলৈ পোৱা হৈছে ৰাইজৰ মাজত। দীৰ্ঘদিনীয়া সমস্যাৰ সমাধান হ'ব এই উৰণ সেতুৰ জৰিয়তে, আৰু যাৰ বাবে এতিয়া সকলোৱে অপেক্ষা কৰিছে এই শিলান্যাস কাৰ্যসূচীৰ লৈ। ধন্যবাদ বলেন, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথান ষ্টীল। কেনেকৈ উল্লেখ থাকে সেয়া লক্ষণীয় হ'ব, তাৰ কাৰণে আমি অপেক্ষা কৰিব লাগিব। কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে বা চৰ্চা লাভ কৰাৰ বিষয়টো হৈছে নাগৰিকত্ব সংশোধনী আইন কাৰ্যকৰী হ'ব কাৰ্যত, অৰ্থাৎ বিধিসমূহ যিসমূহ বিধি সেই বিধি প্ৰস্তুত কৰাৰ কাম ইতিমধ্যে সমাপ্ত হৈছে। বিধি প্ৰস্তুত কৰাৰ কাম হৈছে গৃহ মন্ত্ৰণালয়ে। গৃহ মন্ত্ৰণালয়ে বিধি প্ৰস্তুত কৰি সংসদীয় কমিটিক পঠিয়াব। সংসদীয় কমিটিৰ অনুমোদনৰ পিছতে ডিচিসকলৰ বা SDOসকলৰ সেই ধৰণৰ ক্ষমতা থাকিব। তেওঁলোকে সেইসকল লোকৰ যি আবেদন, নাগৰিকত্ব লাভৰ যি আবেদন, নাগৰিকত্বৰ যি আবেদন, সেই আবেদনসমূহ গ্ৰহণ কৰি চালি জাৰি চাই তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰিব। যিজন ব্যক্তি পলায়ন কৰি আহিছে বাংলাদেশৰ পৰা, তেওঁ সঁচাকৈ সংখ্যালঘু হয়, অৰ্থাৎ হিন্দু বা খ্ৰীষ্টিয়ান হয়নে নহয়, এই কথাও প্ৰমাণ কৰাৰ প্ৰয়োজনীয়তা আহি পৰিব চাগৈ। গতিকে বিধিসমূহত উল্লেখ থাকিব কেনেকৈ সেই ব্যক্তিজনক নিশ্চিত কৰিব পৰা যাব তেওঁ সংখ্যালঘু সম্প্ৰদায়ৰ, আৰু তেওঁ সঁচাকৈ ধৰ্মীয় অত্যাচাৰৰ বলি হৈ এইখন দেশলৈ পলায়ন কৰিছে। বিধিসমূহত সেইসমূহ উল্লেখ থাকিব। কেনেকৈ উল্লেখ থাকে সেয়া আমি সময়ত গম পাম। কিন্তু শান্তনু ঠাকুৰৰ সেই মন্তব্যৰ পৰা এটা কথা প্ৰতীয়মান হৈছে, এইবাৰো বিজেপিয়ে নিৰ্বাচনৰ আগে আগে 2019 নিৰ্বাচনৰ পূৰ্বে আইনখন প্ৰণয়ন কৰিলে, আৰু এইবাৰ নিৰ্বাচনৰ আগে আগে এই আইনখন কাৰ্যত ৰূপায়ণ কৰিবলৈ আগবাঢ়িছে। অসম বা উত্তৰ পূৰ্বাঞ্চলৰ বেলিকা যিসমূহ অঞ্চল প্ৰটেক্টেড, উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্য সংবিধানৰ 6 শিডিউলৰ অধীনত সংৰক্ষিত, বহু ৰাজ্য ট্ৰাইবেল ষ্টেট, বহু ৰাজ্য সেইধৰণে সংৰক্ষিত, বহু ৰাজ্যক সংবিধানৰ বিভিন্ন অনুচ্ছেদৰ অধীনত বিশেষ মৰ্যাদা প্ৰদান কৰা হৈছে। বহু ৰাজ্যত আকৌ ILP প্ৰযোজ্য। সেইধৰণে ILP বা সংবিধানৰ অনুচ্ছেদৰ যোগেদি সংৰক্ষিত সেই ৰাজ্যসমূহত কিন্তু CAA প্ৰযোজ্য নহয়। অসমৰ বেলিকা বড়োলেণ্ডত CAA প্ৰযোজ্য নহয় বা কাৰ্বি আংলঙত CAA প্ৰযোজ্য নহয়। বাকীবোৰ অঞ্চল যিসমূহ অঞ্চল অ'পেন, সেই অঞ্চলসমূহত CAA প্ৰযোজ্য হ'ব। অৰ্থাৎ সেই অঞ্চলসমূহত বাংলাদেশৰ পৰা পলায়ন কৰা ধৰ্মীয় সংখ্যালঘু লোকসকলে নাগৰিকত্ব লাভ কৰিব। আৰু এবাৰ নাগৰিকত্ব পোৱাৰ পিছত তেওঁলোকে কেৱল অসমতে নহয়, ভাৰতবৰ্ষৰ সকলো ৰাজ্যতে তেওঁলোকক ভাৰতীয় নাগৰিক হিচাপে গণ্য কৰা হ'ব। আন আন ভাৰতীয় নাগৰিকে ভাৰতবৰ্ষত যি ধৰণৰ সুবিধাসমূহ লাভ কৰে তেওঁলোকে সেই সুবিধাসমূহ লাভ কৰিব। গতিকে এক অতি জটিল সন্ধিখন। এই সন্ধিখনৰ ৰাজনৈতিক দলসমূহে কেনেদৰে মন্তব্য প্ৰদান কৰে সেয়া লক্ষণীয় হ'ব। কিন্তু এটা কথা ঠিক, নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ পূৰ্বেই কিন্তু CAAৰ বিধি আহি যাব, আৰু কাৰ্যত নাগৰিকত্ব সংশোধনী আইন
প্ৰযোজ্য হ'ব। এই বাতৰিয়ে শিৰোনাম দখল কৰাৰ কাৰণে এই বাতৰি এক বিশ্লেষণ আগবঢ়ালোঁ। কেনে পালে জনাব, আপোনালোকৰ মন্তব্য আপোনালোকেও মন্তব্য কৰিব। আমাৰ ইউটিউব চেনেল আৰু ফেচবুকৰ যোগেদি আপোনালোকে কমেণ্ট বক্সত মন্তব্য কৰিব পাৰিব। CA সন্দৰ্ভৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। কেৱল CA নহয়, আন সকলো দেশ ৰাজ্য বিশ্বৰ বা বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। ধন্যবাদ। হামাছ আৰু ইজৰাইলৰ যুদ্ধক কেন্দ্ৰ কৰি মধ্যপ্ৰাচ্য উত্তাল হৈ আছে। গাজা ষ্ট্ৰীপত চলি থকা হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ জুই বিভিন্ন প্ৰান্তলৈ বিয়পি পৰাৰ সময়তে এইবাৰ আমেৰিকা আৰু ইৰাণৰ মাজত আৰম্ভ হৈছে প্ৰত্যক্ষ সংঘাত। আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনাই এই মুহূৰ্তত জোকাৰি গৈছে মধ্যপ্ৰাচ্য। এইবাৰ জৰ্ডানত ইৰাণ সমৰ্থিত উগ্ৰপন্থীৰ আক্ৰমণ। আজি বহু প্ৰত্যাশিত ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ ভূমি পূজন। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভূমি পূজন কৰিব। এই উপলক্ষে ৰংঘৰৰ গাতে লাগি থকা ৰূপহী পথাৰত চলোৱা হৈছে ব্যাপক প্ৰস্তুতি। ভূমি পূজনৰ পিছতে এখন বিশাল জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। মুখ্যমন্ত্ৰীৰ উপৰিও উপস্থিত থাকিব অসম চৰকাৰৰ কেইবাগৰাকীও কেবিনেট মন্ত্ৰী। উল্লেখযোগ্য যে 149 কোটি টকা ব্যয় সাপেক্ষে প্ৰায় 83 বিঘা ভূমিত ৰূপায়ণ কৰা হ'ব ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্প। এই প্ৰকল্পত থাকিব 3000 জন দৰ্শকে একেলগে বহিব পৰা MP থিয়েটাৰ, এখন অত্যাধুনিক ৰংগমঞ্চ, লাইট এণ্ড শ্ব'ৰ ব্যৱস্থা কৰিব। নিতৌ উন্নতমানৰ তথ্যচিত্ৰ প্ৰদৰ্শনৰো ব্যৱস্থা থাকিব। প্ৰকল্পত থলুৱা জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি প্ৰদৰ্শনৰো ব্যৱস্থা থাকিব বস্ত্ৰশিল্পৰ সংগ্ৰহালয়, বিভিন্ন থলুৱা জাতি জনগোষ্ঠীয় খাদ্য সম্ভাৰৰ ষ্টল থাকিব, 30ৰ পৰা 35টা কোঠাযুক্ত অতিথিশালা, ক্লক টাৱাৰ আদি। ইয়াৰ উপৰিও স্বৰ্গদেউসকলৰ বিষয়ে বৰ্ণনা, ছবি, প্ৰতিমূৰ্তি আদিৰো ব্যৱস্থা কৰা হ'ব পৰৱৰ্তী পৰ্যায়ত। শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। প্ৰদীপ, বৃহৎ প্ৰকল্পৰ বাবে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব, ভূমি পূজন কৰিব। কি আয়োজন চলিছে, কিমান সময়ত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব? হয় জয়ন্ত, আজি এই শিৱসাগৰ তথা অসমবাসীৰ বাবে এটা স্মৰণীয় দিন হৈ ৰ'ব বুলি সকলোৱে আমি আশা কৰিছোঁ। কাৰণ ঐতিহাসিক ৰংঘৰত আজি ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ আজি ভূমি পূজন আৰু বামফি পূজাৰে শুভাৰম্ভ কৰিব। মই এই পৰিৱেশ দেখুৱাইছোঁ। এয়া হৈছে ৰংঘৰ, যি আমাৰ আহোম ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিলে আৰু এছিয়াৰ প্ৰথমখন পেভিলিয়ন খ্যাত এই ৰংঘৰ স্বৰ্গদেউ ৰুদ্ৰসিংহৰ ৰাজত্বকালত ইয়াত প্ৰথম খেল ধেমালি ইয়াত অনুষ্ঠিত কৰা হৈছিলে। বিহুক ৰাজকীয় মৰ্যাদা দিয়া হৈছিলে। আৰু এই ৰংঘৰৰ গাতে লাগি থকা এই যি ৰূপহী পথাৰ আছে, ইয়াত এই স্থানত আমি দেখুৱাই আছোঁ। এই পেণ্ডেলৰ কাষত যি আচলতে স্থান আছে, তাতে বামফি পূজা কৰিব। টাই আহোম জনগোষ্ঠীয় সকলে যিকোনো আচলতে ভাল এটা কাম কৰিবলৈ লোৱা আগমুহূৰ্তত অপায় অমংগল যাতে নহয় আৰু এনেধৰণৰ শুভ মুহূৰ্তত বামফি পূজা কৰা হয়। আৰু সেই বামফি পূজা প্ৰথম কৰিব, তাৰপিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভূমি পূজন কৰিব। আৰু তাৰ পিছত যিখন দেখিছে এখন বিশাল ইয়াত পেণ্ডেল দিয়া হৈছে। ইয়াত 10ৰ পৰা 20,000 আজি ইয়াত ৰাইজ উপস্থিত থাকিব। শিৱসাগৰৰ বিশিষ্ট নাগৰিকসকল উপস্থিত থাকিব। তেনেধৰণৰ কেইবাগৰাকীও মন্ত্ৰী আৰু বিধায়কসকল উপস্থিত থাকিব। এয়া দেখিছে সুন্দৰকৈ ইয়াত সজাই পৰাই তোলা হৈছে। বিশাল এখন ইয়াত জনসভা হ'ব আৰু ইয়াৰ পৰাই মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰদান কৰিব আজি এই অনুষ্ঠানটোৰ সন্দৰ্ভত। আৰু ইয়াকে লৈ বৰ্তমান আচলতে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে শিৱসাগৰত। কাৰণ শিৱসাগৰবাসীয়ে, শিৱসাগৰ বিধায়ক অখিল গগৈয়ে সেইধৰণে বিভিন্ন দল সংগঠনসমূহে বহু পূৰ্বৰে পৰাই দাবী জনাই আহিছিলে, আহ্বান জনাই আহিছিলে চৰকাৰৰ প্ৰতি যে ৰংঘৰত এনেধৰণৰ এটা প্ৰকল্প হওক। আৰু সেই প্ৰকল্পৰ আধাৰশিলা আচলতে পূৰ্বতে কেইমাহমান পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি কৰিছিলে। আৰু তাৰপিছত আজি বামফি পূজা আৰু ভূমি পূজনেৰে এই প্ৰকল্পৰ শুভাৰম্ভ কৰা হ'ব। আমি ইতিমধ্যে কৈছোঁ 83 বিঘা ভূমিত এই বিশাল যি পথাৰ আছে, ৰূপহী পথাৰ,
এই মাটি ইতিমধ্যে অধিগ্ৰহণ কৰিছে চৰকাৰে ইয়াত 31 কোটি টকা ব্যয় কৰি এই ভূমি অধিগ্ৰহণ কৰা হৈছে আৰু বাকী 118 কোটি টকা মূল প্ৰকল্পৰ বাবে ইয়াত ব্যয় কৰিব চৰকাৰে আৰু তাৰ বাবে আজি ইয়াত সেই বামফি পূজা আৰু ভূমি পূজনেৰে ইয়াৰ শুভাৰম্ভ কৰা হ'ব আৰু বৰ্তমান ইয়াত নিৰাপত্তা ব্যৱস্থাও কটকটীয়া কৰি তোলা হৈছে যিহেতু ইয়াত 10 পৰা 20,000 ইয়াত ৰাইজ উপস্থিত থকাৰ কথা গতিকে এই বিশাল ইয়াত মঞ্চ তথা পেণ্ডেলৰ ব্যৱস্থা কৰা হৈছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে হয়তো আৰু কি ব্যৱস্থা ইয়াত কৰিব আচলতে ৰংঘৰ প্ৰকল্পৰ উপৰিও আৰু শিৱসাগৰ তলাতল ঘৰৰ সন্দৰ্ভত কিবা ব্যৱস্থা ল'ব নেকি বা সংৰক্ষণৰ কেনেধৰণৰ কি পদক্ষেপ ল'ব তাৰো হয়তো ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু এয়া যিয়ে নহওক এটা আজি ঐতিহাসিক দিন হিচাপে পৰিচিত হৈ ৰ'ব শিৱসাগৰ তথা অসমবাসীৰ বাবে প্ৰদীপ কিমান বছৰৰ ভিতৰত এই যে অত্যাধুনিক প্ৰকল্প সৌন্দৰ্যবৰ্ধনৰ প্ৰকল্প সম্পূৰ্ণ হৈ উঠিব পাৰে কি ধৰণৰ পৰিকল্পনা আছে কিমান বছৰৰ ভিতৰত ইয়াক পূৰ্ণ কৰি তোলাৰ সম্ভাৱনা আছে হয় এই প্ৰকল্পটোৰ বাবে দায়িত্ব দিয়া হৈছে অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগক আৰু 2 বছৰৰ ভিতৰতে এই প্ৰকল্পৰ কাম সম্পূৰ্ণ কৰাৰ লক্ষ্য স্থিৰ কৰা হৈছে কিন্তু হয়া সময় ক'ব আচলতে কিমান দিন লাগে কিন্তু 2-3 বছৰৰ ভিতৰতে এই প্ৰকল্পৰ সম্পূৰ্ণ কৰিব বুলি তেওঁলোকে নিৰ্ধাৰিত এটা লক্ষ্য বান্ধি লৈছে আৰু তাকে লৈ বৰ্তমান আজি এই ধৰণৰ আচলতে পৰিৱেশৰ আচলতে সূচনা হৈছে উখল মাখল পৰিৱেশ সকলোৱে আশা কৰিছে যে আজি যি শুভাৰম্ভণি অনুষ্ঠান আছে বামফি পূজাৰ আৰু ভূমি পূজনেৰে হ'ব সেয়া যাতে ভালদৰে হৈ যায় তাকে সকলোৱে কামনা কৰিছে এতিয়া তুংগত এইখিনি মুহূৰ্তত দেখিবলৈ পোৱা হৈছে পূজা ভূমি পূজন সকলোৰে বাবে প্ৰস্তুতি চলাই থকা হৈছে কিছু সময় পিছতে মুখ্যমন্ত্ৰীগৰাকী বৰ্তমান গুৱাহাটীত আছে গুৱাহাটীতো কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু তাৰ পিছত ৰংঘৰ অভিমুখে ৰাওনা হ'ব আৰু ঐতিহাসিক এটা দিন যাৰ বাবে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে ৰংঘৰৰ সমীপৰ ৰূপহী পথাৰত প্ৰদীপ ধন্যবাদ যোৰহাট সদৰ আৰক্ষী থানাৰ প্ৰায় 27 আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা কৰ্তব্য পালনত ব্যৰ্থতাৰ বাবে শাস্তিমূলক ব্যৱস্থা 27 জন আৰক্ষীলৈ কাৰণ দৰ্শোৱাৰ জাননী বুধবাৰে যোৰহাট সদৰ থানাত ভূপেন বৰাক জেৰাৰ সময়ত ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থতাৰ অভিযোগ পুৱাৰে পৰা থানাৰ সন্মুখত ক্ষোভ প্ৰকাশ কৰি ভিৰ কৰিছিল শ শ কংগ্ৰেছ কৰ্মীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছিল যদিও ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থ হৈছিল আৰক্ষী অৱশেষত ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰা হ'ল 7 ঘণ্টাৰ জেৰাৰ অন্তত সোৰেনক গ্ৰেপ্তাৰ কৰিলে ইডিয়ে ভূমি কেলেংকাৰী আৰু হাৱালা গোচৰত হেমন্ত সোৰেনক গ্ৰেপ্তাৰ ৰাজ্যপালক পদত্যাগ পত্ৰ দাখিলৰ পিছতে হেমন্ত সোৰেনক ইডিয়ে গ্ৰেপ্তাৰ কৰে ঝাৰখণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰ দিশে চম্পাই সোৰেন চেৰাইকেল্লা সমষ্টিৰ জেএমএমৰ বিধায়ক চম্পাই সোৰেন 9 বাৰকৈ সমন জাৰি কৰা হৈছিল হেমন্ত সোৰেনৰ বিৰুদ্ধে হেমন্ত সোৰেনৰ ঘৰৰ পৰা জব্দ কৰা হৈছিল দুখন BMW বাহন আৰু নগদ 36 লাখ টকা কোটি কোটি টকাৰ চৰকাৰী ভূমি জালিয়াতিৰে হস্তগত কৰি পিছত ঘনিষ্ঠ মহলক বিক্ৰী কৰি দিয়াৰ অভিযোগ আছে হেমন্ত সোৰেনৰ বিৰুদ্ধে ভূমি কেলেংকাৰী গোচৰত 14 জন লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ ভিতৰত আছে 2011 বেটছৰ এজন IAS বিষয়া হেমন্ত সোৰেনক গ্ৰেপ্তাৰৰ পিছতে গৰম হৈ উঠিছে এতিয়া ঝাৰখণ্ডৰ ৰাজনীতি ঝাৰখণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰ দিশে চম্পাই সোৰেন চেৰাইকেল্লা সমষ্টিৰ জেএমএমৰ বিধায়ক চম্পাই সোৰেনক জেএমএমৰ বিধায়িনী দলৰ নেতাও নিৰ্বাচিত কৰা হৈছে চম্পাই সোৰেনৰ সমৰ্থনত 47 গৰাকী বিধায়ক থকাৰ দাবী কৰা হৈছে বৰ্তমান চম্পাই সোৰেনৰ লগত আছে 43 গৰাকী বিধায়ক ইতিমধ্যে ৰাজ্যপালকো সাক্ষাৎ কৰে সোৰেনে चार बाहर में है हॉस्पिटल में वो लोग आ रहा है इसलिए हम गठबंधन की ओर से सरकार बनाने का दावा पेश किया गया आज जो है हेमंत जी ने अपने पद से इस्तीफा दिए हैं और हम लोगों ने जो है राज्यपाल महोदय को अपना दावा पेश किए हैं
উৎসৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়াক বঢ়াই ঘাটিত ড্ৰোনেৰে আক্ৰমণ কৰে ইৰাণৰ সন্ত্ৰাসবাদী গোটে ইৰাণৰ মিলিচিয়া সন্ত্ৰাসবাদী গোটে আক্ৰমণ সংঘটিত কৰাৰ তথ্য আমেৰিকাৰ হাতত এই আক্ৰমণত 3গৰাকী আমেৰিকান সেনা নিহত হৈছে আহত হৈছে প্ৰায় 30 জনতকৈ অধিক মাৰ্কিন সেনা যি ঘটনাক কেন্দ্ৰ কৰি এতিয়া তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে মধ্যপ্ৰাচ্যত সিৰিয়া জৰ্ডান সীমান্তৰ 22 নম্বৰ টাৱাৰৰ আমেৰিকাৰ সেনাৰ এটা ঘাটিত ড্ৰোনেৰে আক্ৰমণ কৰে ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠনটোৱে সম্পূৰ্ণৰূপে তছনছ হৈ পৰে আমেৰিকান সেনাৰ এই সৰু ঘাটিটো যি আক্ৰমণত 3জনকৈ আমেৰিকান সেনাই থিতাতে প্ৰাণ হেৰুৱাই 30 জন গুৰুতৰভাৱে আহত হয় ইয়াৰে 8 জন সেনাৰ অৱস্থা সংকটজনক বুলিও জানিব পৰা হৈছে অতৰ্কিতে কৰা আক্ৰমণত তছনছ হৈ পৰে আমেৰিকাৰ সেনাৰ ঘাটিটো ইৰাণৰ মিলিচিয়া সন্ত্ৰাসবাদী গোটে এই আক্ৰমণ সংঘটিত কৰাৰ তথ্যও লাভ কৰিছে আমেৰিকাই 3জনকৈ আমেৰিকান সেনাৰ হত্যা কৰাৰ পাছতে মধ্যপ্ৰাচ্যত এতিয়া অধিক যুযুদ্ধান পৰিস্থিতিয়ে দেখা দিছে এই ঘটনাৰ পাছতে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে দক্ষিণ কেলিফৰ্ণিয়াত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে উল্লেখ কৰে সকিয়নি প্ৰদান কৰিছে আমেৰিকাক যে ইয়াৰ উত্তৰ দিয়া হ'ব তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ক'লে আমি ইয়াৰ উত্তৰ দিম লগতে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ক'লে যে যোৱা নিশাটো মধ্যপ্ৰাচ্যত আমাৰ বাবে অত্যন্ত কঠিন আছিল সিৰিয়া আৰু ইৰাকত প্ৰভাৱশালী ইৰাণ সমৰ্থিত উগ্ৰপন্থী সংগঠনে ইয়াৰ পৰিণাম ভুগিব লাগিব উল্লেখযোগ্য যে বিগত সপ্তাহৰ শুকুৰবাৰ পৰ্যন্ত আমেৰিকা আৰু ইয়াৰ মিত্ৰ শক্তিসমূহৰ ওপৰত ইৰাক আৰু সিৰিয়াত প্ৰায় 158 বাৰতকৈ অধিক আক্ৰমণ কৰা হৈছে কিন্তু আমেৰিকা আৰু ইয়াৰ মিত্ৰ শক্তিসমূহে ড্ৰোন ৰকেট মিছাইলেৰে উগ্ৰপন্থী আক্ৰমণক প্ৰতিৰোধ কৰিবলৈ সক্ষম হৈছে এফালে হামাছ আৰু ইজৰাইলৰ যুদ্ধ তুংগত গাজা ষ্ট্ৰীপত দক্ষিণ গাজাৰ খান ইউনিছত অহৰহ আকাশমাৰ্গেৰে হিংস্ৰ আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলে তেনে সময়তে ইৰাণে শেহতীয়াকৈ আক্ৰমণ চলাইছিল ইৰাকত থকা মোছাদৰ কাৰ্যালয়ত ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদৰ কাৰ্যালয়তো আক্ৰমণ চলাইছিল তাৰ মাজতে ইৰাণ আৰু পাকিস্তানৰ মাজত সংঘাত আৰম্ভ হৈছে আৰু তেনেস্থলত ইয়েমেনৰ সন্ত্ৰাসবাদী সংগঠন হুথিয়েও হকিয়াই আহিছে আমেৰিকাক এই হুথি বাহিনীৰ বিৰুদ্ধে ব্ৰিটেইন আৰু আমেৰিকাই চলাইছে যৌথ অভিযান এই অভিযানত বহু ঘাটিত আক্ৰমণ কৰা হৈছে হুথিৰ আৰু তাৰ প্ৰত্যুত্তৰো দি গৈছে হুথি বাহিনীয়ে হুথিয়ে হকিয়াই দিছে যে আমেৰিকা ব্ৰিটেইনে চলোৱা এই আক্ৰমণে ৰুধিব নোৱাৰে হুথিক তাৰ মাজতে ইৰাণে সদায় আমেৰিকাৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে যে আমেৰিকাৰ নিৰ্দেশ মৰ্মে গাজা ষ্ট্ৰীপত ইজৰাইলে আক্ৰমণ চলাই আছে ইফালে আমেৰিকায়ো হকিয়াই আহিছে ইৰাণক যাতে এই যুদ্ধত ইৰাণে কোনো ধৰণেৰে হস্তক্ষেপ নকৰে কিন্তু ইৰাণ সমৰ্থনপুষ্ট হুথি ইৰাণ সমৰ্থনপুষ্ট হিজবুল্লাহ আৰু হামাছৰ লগতে এতিয়া মিলিচিয়া সন্ত্ৰাসবাদী গোটো এনেদৰে আমেৰিকাৰ বিৰুদ্ধে নামি পৰাত সমগ্ৰ বিষয়টোৱে অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আহি পৰিছে ইতিমধ্যে সমগ্ৰ মধ্যপ্ৰাচ্যতে আমেৰিকাৰ সেনাৰ ঘাটিত আক্ৰমণ কৰাৰ পিছতে এক যুযুদ্ধান পৰিস্থিতিয়ে দেখা দিয়া পৰিলক্ষিত হৈছে ম্যানমাৰৰ আলফা স্বাধীনৰ কেম্পত এনেদৰে বন্দী কৰা হ'ল এইজন মানস বৰগোহাঁই আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি কৰিবলৈ নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনটো বিগত নৱেম্বৰত যোগ দিছিল এইজন মানস বৰগোহাঁই পিছে গুপ্তচৰ মানসক ধৰা পেলালে আলফা স্বাধীন 21 জানুৱাৰীত এনেদৰে বন্দী কৰিলে তাৰপিছত মানস বৰগোহাঁই স্বীকাৰ আলফা স্বাধীনৰ বিপক্ষে যেতিয়াৰ পৰা কাম কৰিবলৈ আৰম্ভ কৰিলোঁ প্ৰথম অৱস্থাৰ পৰা মোক কিছুমান নাটকীয় ৰূপত মোক প্ৰকাশ কৰিলে নাটকীয় ৰূপে মোক এবাৰ গ্ৰেপ্তাৰো কৰিছিলে গ্ৰেপ্তাৰ কৰাৰ পাছত আকৌ পুনৰ এৰি দিছিলে আৰু পৰৱৰ্তী সময়ত যি বিচাৰিছিলোঁ আমি আলফা স্বাধীনৰ যি বিশ্বাস পাবলৈ সক্ষম হৈছিলোঁ মানস বৰগোহাঁই দাবী কৰিলে যে তেওঁ এছবিৰ এছআই হিচাপে যোগ দিছিল 2021ত তাৰ পিছতে আৰম্ভ কৰিছিল আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি
স্বাগতম জনাইছো আজি খন্তেক সময়ৰ পিছতেই দাখিল কৰা হ'ব কেন্দ্ৰীয় বাজেট 2024 চনৰ 2024-25 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰা হ'ব আৰু নিৰ্মলা সীতাৰমণে এই বাজেট দাখিল কৰাৰ লগে লগে কেইবাটা অভিলেখ স্থাপন কৰিব প্ৰথম কথা হ'ল যে একেৰাহে ষষ্ঠবাৰৰ বাবে বাজেট দাখিলৰ যি অভিলেখ সেই অভিলেখ তেওঁৰ নামত আহিব ইয়াৰ পূৰ্বে একেৰাহে সবাৰকৈ মুৰাজী দেশাই বিত্তমন্ত্ৰী হৈ থকাৰ সময়ছোৱাত তেওঁ বাজেট দাখিল কৰিছিল দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল আন এটা দখল তেওঁ এটা যি এই বাজেটৰ লগে লগে তেওঁ অহা নিৰ্বাচনৰ বাবে বিজেপিৰ কেনেধৰে এনডিএ চৰকাৰৰ প্ৰতিশ্ৰুতিসমূহ আহে বা এনডিএ চৰকাৰে বাজেটৰ জৰিয়তে কেনেদৰে ভোটাৰক আকৰ্ষণ কৰিবলৈ চেষ্টা কৰে তাৰ ৰূপৰেখা পোৱাৰ সম্ভাৱনা প্ৰকট হৈ আছে শেহতীয়াকৈ চৰ্চা হৈছে যে বাজেটত যথেষ্ট সংখ্যক ভোটাৰক আকৰ্ষণ কৰিব পৰা জনমোহিনী আঁচনি থাকিব নেকি প্ৰশ্ন উঠিছে যে মধ্যবিত্ত বিশেষকৈ চাকৰিয়ালসকলৰ বাবে আয়কৰৰ ক্ষেত্ৰত বিশেষ কিছু ৰেহাই বা আয়কৰৰ ঊৰ্ধ্বসীমা কিছু ৰেহাই দিয়াৰ এনেধৰণৰ পৰিকল্পনা বাজেটত থাকিব নেকি বীমা খণ্ডৰ জিএসটি ৰেহাইৰ বিষয়টো উপস্থাপন হৈছে অসমৰ বাবে বৰ গুৰুত্বপূৰ্ণ কথা অসমৰ চাহ খণ্ডই বিশেষ কিছু সুবিধা বিচাৰিছে ইতিমধ্যে বিত্তমন্ত্ৰীৰ ওচৰত তেওঁলোকে দাবী উপস্থাপন কৰিছে উন্নয়ন আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ লগত জড়িত আঁচনিসমূহ ত্বৰান্বিত কৰিবৰ কাৰণে কেনে ব্যৱস্থা লয় এই মুহূৰ্তত মই যি দৃশ্য দেখুৱাইছোঁ এয়া বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ আৰু নিৰ্মলা সীতাৰমণে বাজেট তেওঁ এয়া হাতত তেওঁৰ বেগত বাজেট লৈছে আৰু বাজেট লৈ তেওঁ ইতিমধ্যে সংসদলৈ ৰাওনা হৈছে সংসদলৈ ওলাই আহিছে আৰু সেই দৃশ্য আমি দেখুৱাইছোঁ এনেদৰে তেওঁ বাজেটৰ প্ৰতিলিপি লৈ ওলাই আহিছে বাজেট এক কঠোৰ কটকটীয়া ব্যৱস্থাৰ মাজেৰে ছপা কৰা হয় বাজেটৰ ছপা কপি যি সাজু কৰাৰ সময়ছোৱাত দীঘলীয়া সময় ধৰি এই যি বাজেটৰ কৰ্মচাৰীসকল বাজেট প্ৰস্তুতকৰণৰ সৈতে জড়িত কৰ্মচাৰীসকল তেওঁলোক ছপাশালতে থাকে আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ ইয়াৰ কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণ আৰু প্ৰথম বাজেটৰ প্ৰতিক্ৰিয়া until the elections but I do think that they are going to come up with a few number of social schemes so that they get a nudge towards the elections that's all I don't think there are going to be any big changes আমি পুনে পুনে দেখুৱাইছোঁ এই দৃশ্য সদনৰ মজিয়াৰ পৰা সদনৰ মজিয়ালৈ যাত্ৰা নিৰ্মলা সীতাৰমণৰ বাজেটৰ প্ৰতিলিপি এই বেগটোতেই আছে আজিৰ বাজেট দাখিল কৰিব ভাৰতৰ ইতিহাসত 164 বাৰ বাজেট দাখিল কৰা হৈছে ব্ৰিটিছ ভাৰতৰ পৰা প্ৰথম ব্ৰিটিছৰ শাসনৰ কালছোৱাত ব্ৰিটিছ মন্ত্ৰীয়ে তেওঁলোকে বাজেট দাখিল কৰিছিল আৰু তেতিয়াৰ পৰা প্ৰতি বছৰে বাজেট দাখিল কৰি থোৱা হৈছে 164 বছৰীয়া ইতিহাসত এবাৰ মাত্ৰ বাজেট লিক হৈছিল আগতীয়াকৈ বাজেট ফাদিল হৈছিলে ইয়াৰ বাহিৰে বাজেটৰ সকলো ধৰণৰ যি গোপনীয়তা সেয়া অৱলম্বন কৰা হয় এনেদৰে নিৰ্মলা সীতাৰমণ বাজেটৰ প্ৰতিলিপি লৈ আহিল আৰু তেওঁ সদনৰ ভিতৰলৈ ৰাওনা হৈছে এই দৃশ্য আমি দেখুৱাই আছোঁ শেষ যি বাজেট হ'ব এই চৰকাৰৰ 10 বছৰীয়া কাৰ্যকাল প্ৰথম 5 বছৰ অতিক্ৰম কৰাৰ পিছত দ্বিতীয়বাৰৰ বাবে ক্ষমতাত অধিষ্ঠিত হৈছিল প্ৰধানমন্ত্ৰী ৰূপে নৰেন্দ্ৰ মোদী আৰু এইবাৰ তৃতীয়বাৰৰ বাবে জনাদেশ বিচাৰিব আৰু তৃতীয়বাৰৰ বাবে জনাদেশ বিচাৰিবৰ বাবে যি অহা মাৰ্চ এপ্ৰিল মাহত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে আৰু মে মাহৰ ভিতৰত শপত গ্ৰহণ কৰি নতুন চৰকাৰে দায়িত্বভাৰ গ্ৰহণ কৰিব লাগিব সেয়েহে এবাৰ বাৰ্ষিক বাজেটৰ পৰিৱৰ্তে লেখানুদান দাখিল কৰা হ'ব লেখানুদান দাখিল কৰি 6 মাহৰ বাবে মঞ্জুৰি বিচাৰিব আৰু ইয়াত মূলতঃ চৰকাৰখনে বৃহৎ বা ডাঙৰ আঁচনি ঘোষণা কৰাৰ পৰিৱৰ্তে আগন্তুক সময়ছোৱা দৰকাৰী যিসমূহ খা খৰচ আছে বা আৱশ্যকীয় যিবোৰ খা খৰচ আছে তাৰ হিচাপ নিকাচ কৰিব পুনৰ নতুন চৰকাৰ গঠন কৰাৰ পিছত নতুন চৰকাৰে বাজেট অধিৱেশন আহ্বান কৰিব আৰু সেই অধিৱেশনত পূৰ্ণাংগ বাজেট বছৰটোৰ পৰৱৰ্তী কাৰ্যকালৰ বাবে পূৰ্ণাংগ বাজেট দাখিল কৰিব কিন্তু এই বাজেট লেখানুদান আভ্যন্তৰীণ যি চৰকাৰখনৰ আঁচনিয়ে বা আভ্যন্তৰীণ চৰকাৰখনৰ খা খৰচৰ বাহিৰেও যিহেতু নিৰ্বাচনমুখী এটা বছৰ আৰু নিৰ্বাচনৰ প্ৰাকখনত এই লেখানুদান দাখিল কৰা হ'ব গতিকে নিতান্তই ভোটাৰৰ বাবে বা ভৱিষ্যত দৰ্শনৰ বাবে আগন্তুক 5টা বছৰতনো কি দিশেৰে দেশখনৰ অৰ্থনীতি লৈ যাব বিচাৰিছে তাৰ এক ৰূপৰেখা এই বাজেটত থাকিব বুলি ধাৰণা কৰা হৈছে বিভিন্ন খণ্ডক গুৰুত্ব দিয়াৰ সম্ভাৱনা আছে 10 বছৰৰ সাফল্যৰ হয়তো খতিয়ান থাকিব এই বাজেটত 10 বছৰ কেনেদৰে চৰকাৰে দেশৰ বিত্তীয় অৱস্থা টনকিয়াল কৰিলে কেনেদৰে বিদেশী মুদ্ৰাৰ ভাণ্ডাৰ যথেষ্ট শক্তিশালী হ'ল বিভিন্ন ক্ষেত্ৰত শক্তিশালী অৰ্থনীতি $5 ট্ৰিলিয়ন অৰ্থনীতি গঠনৰ দিশত কেনেদৰে আগবাঢ়িছে ইয়াৰ ৰূপৰেখা আৰু ভৱিষ্যতৰ যি লক্ষ্য স্থিৰ কৰিছে $7 ট্ৰিলিয়ন অৰ্থনীতি $7 ট্ৰিলিয়ন অৰ্থনীতিৰ দিশে যাত্ৰা কৰিবৰ বাবে যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি কেনেদৰে ৰূপায়ণ কৰিব তাৰ ৰূপৰেখা থাকিব আন্তঃগাঁথনি প্ৰকল্পসমূহ কৃষক আৰু মহিলাৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ সম্ভাৱনা থাকিব পাৰে নিবনুৱা সংস্থাপনৰ ওপৰত গুৰুত্বপূৰ্ণ উল্লেখ থকাৰ
সম্ভাৱনা আছে একেদৰে ভৱিষ্যতলৈ কৃত্ৰিম বুদ্ধিমত্তা আৰু ইয়াৰ অনুষংগিক দিশসমূহৰ বিষয়ে বাজেটত উল্লেখ থকাৰ সম্ভাৱনা আছে আৰু আন্তঃগাঁথনি অন্ততঃ ভাৰত ভৱিষ্যতে এখন অগ্ৰণী ৰাজ্য হিচাপে অগ্ৰণী দেশ হিচাপে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত প্ৰয়োজনীয় আন্তঃগাঁথনি উন্নীতকৰণৰ ৰূপৰেখা এই বাজেটত থকাৰ সম্ভাৱনা আছে আৰু এই সাধাৰণ বাজেটৰ লগে লগে ৰেল বাজেটো দাখিল কৰা হ'ব ৰেল বাজেট দাখিল কৰা হ'ব আৰু ৰেল বাজেট দাখিল কৰি ৰেলৰ প্ৰথমতে পৃথকভাৱে ব্ৰিটিছৰ দিনৰ পৰা চলি আহিছিল সাধাৰণ বাজেট আৰু ৰেল বাজেট কিন্তু এইবাৰ ৰেল বাজেট একেলগেই যোৱা মোদী চৰকাৰৰ কাৰ্যকলাপৰ পৰা ইয়াৰ ব্যৱস্থা কৰা হৈছে ৰেল বাজেট একেলগেই সাধাৰণ বাজেটৰ সৈতে দাখিল কৰা হ'ব প্ৰধানমন্ত্ৰী যি নৰেন্দ্ৰ মোদীৰ এই যি চৰকাৰৰ 10 বছৰীয়া কাৰ্যকাল সমাপ্ত হ'ব আৰু ইয়াৰ প্ৰাকখনত বাজেটে যথেষ্ট পৰিমাণৰ আশাৰ সঞ্চাৰ কৰিছে বাজেটৰ কপিসমূহ ইতিমধ্যেই ইণ্টাৰিম বাজেট ইয়াৰ লেখানুদানৰ প্ৰতিলিপিসমূহ ইতিমধ্যে অনা হৈছে নিৰ্মলা সীতাৰমণ আহিছে আৰু তাৰ লগে লগে সদনৰ সদস্যসকলৰ মাজত বিতৰণ কৰিবৰ বাবে প্ৰতিলিপি অনা হৈছে খন্তেক সময়ৰ পিছতেই বাজেট উপস্থাপন কৰা হ'ব 11 বজাৰ লগে লগে সদনত বাজেট উপস্থাপন কৰিব বাজেট পূৰ্বাপৰ ব্ৰিটিছৰ দিনৰ পৰা সন্ধিয়া 5 বজাত উপস্থাপন কৰিছিল পৰৱৰ্তী পৰ্যায়ত বাজেট আগবেলাৰ ভাগতেই 11 বজাত উপস্থাপন কৰাৰ ব্যৱস্থা কৰা হয় আৰু বাজেটৰ বাবে এই যি অধিৱেশন এই বিশেষ অধিৱেশন কালি আৰম্ভ হৈছিল আৰু কালিৰ পৰা এই চমু অধিৱেশন য'ত লেখানুদান বা বাজেট যি অন্তৰ্বৰ্তীকালীন বাজেট সেই বাজেট দাখিল কৰিব আৰু এই বাজেটে মোদী চৰকাৰক নিৰ্বাচনৰ প্ৰাকখনত সহায় কৰিব পৰাকৈ ইয়াৰ ৰূপৰেখা সাজু কৰা হৈছে বুলি ইতিমধ্যে চৰ্চা চলিছে আয়কৰ দাতাসকলৰ বাবে বিশেষ ৰেহাই সম্ভাৱনা এটা চৰ্চা হৈছে আৰু সেইহতীয়াকৈ এই বাজেটত বিভিন্ন ক্ষেত্ৰত বিশেষকৈ বীমা খণ্ডত যি জিএছটি উচ্চ হাৰত জিএছটি আৰোপ কৰা হৈছিল সেয়া ৰেহাই দিয়াৰ দাবী উপস্থাপন হৈছে ইতিমধ্যে যি স্থানীয় শিল্প হস্ততাঁত আৰু বস্ত্ৰশিল্প ইয়াৰ বাবে বিশেষ ধৰণৰ এক ব্যৱস্থা থাকিব বুলি বাজেটত আশা কৰা হৈছে ইতিমধ্যে ভাৰতৰ উদ্যোগ বাণিজ্যসমূহৰ যিবোৰ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানসমূহৰ তেওঁলোকৰ ট্ৰেড ইউনিয়নসমূহে সাক্ষাৎ কৰিছে আৰু বিভিন্ন ধৰণৰ প্ৰস্তাৱ দাখিল কৰিছে 11 বজাত ঠিক 11 বজাৰ লগে লগে সংসদত বাজেট ভাষণ আৰম্ভ হ'ব আৰু আমি এই বাজেট ভাষণৰ পোনপটীয়া যি সম্প্ৰচাৰ আগবঢ়াম বাজেটৰ প্ৰাকখনত দেখিবলৈ পোৱা গৈছে দেশৰ শেয়াৰ বজাৰতো কিছু প্ৰভাৱ পৰিছে আৰু দেশৰ শেয়াৰ বজাৰ এই মুহূৰ্তত কেনে ধৰণে বাজেটৰ যি নিৰ্মলা সীতাৰমণৰ বাজেটৰ ভাষণ তাৰ প্ৰতি কেনে ধৰণে সঁহাৰি আগবঢ়ায় সেয়াও চাবলগীয়া হ'ব বাজেট খন্তেক সময়ৰ পিছতে দাখিল কৰিব কিন্তু তাৰ পূৰ্বে আজি শেয়াৰ বজাৰত ইয়াৰ মিশ্ৰিত প্ৰভাৱ এই মুহূৰ্তত সেনসেক্স সামান্য অগ্ৰগতি 0.15% অগ্ৰগতিৰে আগবাঢ়ি আছে আনহাতে নিফটি এই মুহূৰ্তত 0.14% অগ্ৰগতিত আছে কিন্তু ইয়াৰ মিশ্ৰিত প্ৰভাৱ এতিয়ালৈকে শেয়াৰ বজাৰতো বাজেটক লৈ বিশেষ উৎসাহ পৰিলক্ষিত হোৱা নাই তিনি বছৰৰ বাবে বিকাশৰ হাৰ 7% একেৰাহে 7% বিকাশৰ হাৰ হৈছে ৰাজহুৱা খণ্ডত মূলধনী বিনিয়োগ 10 বছৰ ধৰি 10 বছৰৰ ভিতৰতে আটাইতকৈ বেছি নিয়ন্ত্ৰণত মুদ্ৰাস্ফীতি আছে এই চৰকাৰৰ কাৰ্যকলাপত কৃষি খণ্ডত পূৰ্বৰ তুলনাত চমকপ্ৰদ উত্থান ঘটিছে আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধি চমুকৈ IMFৰ পৰা যি পূৰ্বানুমান কৰা হৈছে সেই ভিতৰত ভাৰতৰ অৰ্থনীতি 2024 ৰ ভিতৰত 3.7 ট্ৰিলিয়ন ডলাৰ মাৰ্কিন ডলাৰ হ'বগৈ কেন্দ্ৰীয় চৰকাৰৰ লক্ষ্য 2027 চনৰ ভিতৰত ভাৰতক 5 ট্ৰিলিয়ন ডলাৰৰ অৰ্থনীতিৰ ৰূপে গঢ়ি তোলা ভাৰত বিশ্বৰ এই মুহূৰ্তত দ্বিতীয়টো ফিনটেক ইকনমি বিত্তীয় প্ৰতিষ্ঠানৰ অৰ্থনীতি বিশ্বৰ চতুৰ্থ ষ্টক মাৰ্কেট ভাৰত মহিলাৰ বেংক একাউণ্টৰ হাৰো যথেষ্ট বেছি প্ৰায় 79% লৈ বৃদ্ধি হৈছে মহিলাৰ বেংক একাউণ্ট 2047 চনত ভাৰতক 37 ট্ৰিলিয়ন অৰ্থনীতি ৰূপে গঢ়াৰ লক্ষ্য লৈ আগবাঢ়িছে 2023-24 বৰ্ষত জিডিপিৰ প্ৰাককলন হৈছে 7.3%
पिटारे में बहुत सारी चीज़ें हैं, लेकिन अगर पर्टिकुलर रियल एस्टेट की बात करें या इंफ्रास्ट्रक्चर की बात करें तो मुझे लगता है शायद कुछ ना कुछ ज़रूर ऐसी चीज़ें निकलेंगी जिससे रियल एस्टेट इंडस्ट्री को एक अगले आने वाले टाइम के लिए दिशा मिलेगी। देखिए, रियल एस्टेट इंडस्ट्री ब्लेसिंग इन डिस्गाइज हुई है। कोविड के बाद क्योंकि सबसे ज़्यादा सफ़र कोई कर रहा था, रियल एस्टेट इंडस्ट्री कर रही थी, लेकिन जैसे ही कोविड अनलॉक होना शुरू हुआ उसके बाद रियल एस्टेट इंडस्ट्री भी अनलॉक होनी शुरू हो गई और 2021 के बाद जितनी डिमांड रियल एस्टेट में दिखाई देने को मिली है, मुझे लगता है वो पिछले 10 साल में कभी नहीं दिखाई दी। लोगों ने पहली बार इस चीज़ को रियलाइज़ किया, कुछ भी हो कम से कम एक अपना घर जरूर होना चाहिए, और कहीं ना कहीं गवर्नमेंट की जो स्कीम थी वो भी उसे सपोर्ट कर रही थी। और इन सारी चीज़ों का फ़ायदा क्या हुआ, एक जो कॉमन मैन था वो अपने घर का कहीं ना कहीं सपना देख पाया। বাজেটত কি থাকিব পাৰে এই মুহূৰ্তত আটাইতকৈ বেছি আশা কৰিছে দেশৰ বেতনভোগী কৰ্মচাৰীসকলে ভাবিছে যে আয়কৰৰ যি ঊৰ্ধ্বসীমা আছে আয়কৰ প্ৰদানৰ এই ন্যূনতম ৰেহাইৰ সীমা এই সীমা বৃদ্ধি কৰা হ'ব। অন্ততঃ তেওঁ কৰ্মচাৰীসকলে যি আয়কৰ প্ৰদান কৰে তাত কিছু ৰেহাই পাব। আনহাতে কৃষকসকলৰ বাবে PM কিষাণ যোজনা এই PM কিষাণ যোজনা ইয়াৰ ক্ষেত্ৰত যথেষ্ট ডাঙৰ খবৰ থাকিব পাৰে। কৃষকসকলে বিত্তীয় সকাহ যিয়ে প্ৰদান কৰে কেন্দ্ৰীয় চৰকাৰে ইয়াৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা প্ৰকাশ হৈছে আৰু ইতিমধ্যে এটা আশংকা আছিল যে এই বাজেটত যথেষ্ট জনমুখী বা ভোটাৰক আকৰ্ষিত কৰি পৰা আঁচনি দিব আৰু সেই অনুসৰি PM কিষাণৰ যি বিত্তীয় আবণ্টন সেই আবণ্টনৰ পৰিমাণ বৃদ্ধি কৰিব পাৰে ইয়াৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। আন্তঃগাঁথনি উন্নয়ন বিশেষকৈ ৰেলপথ অৰ্ধনগৰীয় এলেকাসমূহৰ উন্নয়ন কৃষি আৰু শিক্ষা খণ্ডৰ উন্নয়ন স্বাস্থ্য খণ্ডৰ উন্নয়ন এই খণ্ডকেইটাত অত্যাধিক ধনৰ আবণ্টন হ'ব পাৰে। বিশেষকৈ সামাজিক কল্যাণ বিষয়টোত অত্যন্ত গুৰুত্ব দিব পাৰে। MSME খণ্ডত উদ্যোগ বাণিজ্য বিশেষকৈ মধ্যমীয়া সৰু আৰু ক্ষুদ্ৰ যি উদ্যোগ আছে এই উদ্যোগৰ ক্ষেত্ৰত যথেষ্ট উৎসাহ পাব পৰাকৈ আঁচনি ঘোষণা কৰিব পাৰে। ডিজিটেল ইকনমি মোদী চৰকাৰে ইতিমধ্যেই ডিজিটেল অৰ্থব্যৱস্থা গঢ়ি তুলিবৰ বাবে যথেষ্ট ব্যৱস্থা কৰিছে আৰু এই ক্ষেত্ৰত নতুন আঁচনি ঘোষণা কৰিব পাৰে। গ্ৰীণ এনাৰ্জি সৌৰশক্তি আৰু অন্যান্য বিকল্প শক্তিসমূহৰ পৰিমাণ বৃদ্ধি কৰিবৰ বাবে প্ৰচলন বৃদ্ধি কৰিবৰ বাবে বিশেষ আঁচনি ইতিমধ্যে ঘোষণা কৰাৰ প্ৰস্তুতি চলাইছে। ইতিমধ্যে প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰিছিল 1 কোটি লোকৰ ঘৰত সৌৰশক্তি স্থাপনৰ লক্ষ্য লৈছে। গতিকে সৌৰশক্তি বা বিকল্প শক্তিৰ ক্ষেত্ৰত বিশেষ আঁচনি এই বাজেটত থাকিব পাৰে। এই মুহূৰ্তত এটা চমু বিৰতি লৈছোঁ। বিৰতিৰ পিছত ঘূৰি আহিম, বাজেটৰ সবিশেষ আপোনালোকক জনাই থাকিম। শাসনৰ স্পেচিয়েল ব্ৰাঞ্চৰ SI হিচাপে মোক নিয়োগ কৰিছিলে 2021 চনত এজন SBৰ চাব ইন্সপেক্টৰ হিচাপে। মোক এটা বিশেষ মিছন দিয়া হৈছিলে। মিছনটো হৈছিলে কি আলফাৰ বিপক্ষে কাম কৰাৰ কাৰণে। তেখেতক গ্ৰেপ্তাৰ কৰক। মানৱ বৰগোহাঁইৰ এই দাবী ছাতি অস্বীকাৰ কৰিছে অসম আৰক্ষী সঞ্চালক প্ৰধান GP সিঙে ক'লে। পাৰ্টিকুলাৰ যুৱক সংগঠনত গৈছিলে তেতিয়া তেওঁলোকে আমাক কৈছিলে এটা মেছেজো দিছিলে যে এটা ইঞ্জিনিয়াৰক আমি লৈ যাম আৰু আপোনালোকে ৰখাব পাৰিলে ৰখাওক। আমি তেতিয়াৰ পৰা সেই মানুহজনক ফ'ল' কৰি আছোঁ। বেকগ্ৰাউণ্ডৰ মতে তেওঁ 2016ত HSLC পাছ কৰিছে। তাৰপিছত তেওঁ এটা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত ডিপ্ল'মাত এডমিশ্যন লৈছিলে, ডিপ্ল'মা কৰিব পৰা নাই। সেইটোৰ পৰা দেখা যায় যে সেই মানুহজনটো গ্ৰেজুৱেট নহয়। মানৱ বৰগোহাঁইক বন্দী কৰাৰ পিছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰেশ বৰুৱালৈ অনুৰোধ কৰি ক'লে, তেখেত অসম আৰক্ষীৰ বিষয়া নহয়। তেওঁ যেতিয়া আলফালৈকে গৈছিলে তেতিয়া তেওঁ নিজে ষ্টেটমেণ্ট দি গৈছিলে যে মই এখন
জিষ্ট বুলি এখন ইনষ্টিটিউটত পঢ়োঁ আৰু আমিও ক্ৰছ চেক কৰি চাইছোঁ যে তেওঁ ডিপ্ল'মা ইঞ্জিনিয়াৰে পঢ়ি আছিলে। এই বিষয়টো মই ভাবোঁ যে সত্য নহয়। পৰেশ বৰুৱা ডাঙৰীয়াৰ কিবা ভুল বুজাবুজি হৈছে। মই অনুৰোধ কৰিম ল'ৰাটোক যেন কোনো শাস্তি নিদিয়ে। তেওঁ অসম আৰক্ষী নহয়। কিবা যদি অসুবিধা আছে ঘূৰাই পঠাওক, কিন্তু কোনো কাৰণতে যাতে শাস্তি নিদিয়ে, কাৰণ মই মুখ্যমন্ত্ৰী হিচাপে নিশ্চিত কৰি কৈছোঁ যে তেওঁ অসম আৰক্ষীৰ বিষয়া নহয়। ইপিনে মানৱ বৰগোহাঁইৰ বন্দী হোৱাৰ পিছতে এতিয়া মানুহৰ ঘৰত লাগিছে হাহাকাৰ। আমাৰ একমাত্ৰ সন্তান আমি এয়া পৰেশ বৰুৱা ডাঙৰীয়ালৈ বিনম্ৰ অনুৰোধ কৰিছোঁ যাতে ল'ৰাটো ঘৰলৈ ঘূৰাই পঠায় আৰু মৃত্যুদণ্ডলৈ আগ নবঢ়াব। এতিয়া প্ৰশ্ন উত্থাপিত হৈছে, যদি মানৱ বৰগোহাঁই আৰক্ষীৰ স্পেচিয়েল ব্ৰাঞ্চৰ বিষয়া নহয়, তেন্তে কি SIBৰ বিষয়া নেকি, যি কেন্দ্ৰীয় চোৰাংচোৱা সন্থা ইণ্টেলিজেন্স ব্যুৰোৰ অংশ? বিষয়টো এতিয়াও অস্পষ্ট। তথ্যমতে ম্যানমাৰৰ আলফা স্বাধীনৰ কেম্পত এতিয়াও সংগঠনটোৰ নেতৃত্বই জেৰা অব্যাহত ৰাখিছে গুপ্তচৰ মানৱ বৰগোহাঁইক। ব্যুৰো ৰিপৰ্ট, News 18 অসম নৰ্থইষ্ট। ইজৰাইল আৰু হামাছৰ যুদ্ধক কেন্দ্ৰ কৰি সমগ্ৰ মধ্যপ্ৰাচ্যৰ সংঘাত উত্তেজনা তুংগত। তাৰ মাজতে এইবাৰ ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠনৰ দ্বাৰা ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে আমেৰিকাৰ সেনাৰ ঘাটিত। জৰ্ডান সিৰিয়া সীমান্তত থকা আমেৰিকাৰ এটা ঘাটিত ভয়ানক আক্ৰমণ সংঘটিত কৰিলে ইৰাণৰ সন্ত্ৰাসবাদী গোটে। ইৰাণ সমৰ্থিত ইৰাণ মদত পুষ্ট এই সন্ত্ৰাসবাদী গোটটোৰ দ্বাৰা এই বিৰতিৰ পিছত স্বাগতম জনাইছোঁ। খন্তেক সময়ৰ পিছতেই আগন্তুক বৰ্ষৰ বাজেট দাখিল কৰা হ'ব, লেখানুদান দাখিল কৰা হ'ব। অন্তিমখন বাজেট, কিন্তু এয়া পূৰ্ণাংগ বাজেট নহয়, কিয়নো নিৰ্বাচনৰ পৰৱৰ্তী পৰ্যায়ত পূৰ্ণাংগ চৰকাৰেহে বাজেট দাখিল কৰিব, পূৰ্ণাংগ বাজেট লেখানুদান দাখিল কৰিব। আৰু এয়া বাজেটৰ কপিসমূহ অনা হৈছে বিত্ত মন্ত্ৰালয়ৰ পৰা। বাজেটৰ কপিসমূহ এনেকৈ সদনৰ মজিয়ালৈ অনা হৈছে আৰু সদনৰ সদস্যসকল সাংসদসকলক এনেদৰেই বিতৰণ কৰিব। বিতৰণ কৰাৰ প্ৰাকখনত এনেদৰে বাজেটৰ পেকেটসমূহ লৈ যোৱা হৈছে। তাৰ পূৰ্বে আজি পুৱাই বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ গৈ বিত্ত মন্ত্ৰালয়ত উপস্থিত হৈছিল আৰু বিত্ত মন্ত্ৰালয়ৰ পৰা এনেদৰে এটা সুদৃশ্য বেগত তেওঁ বাজেটৰ প্ৰতিলিপি লৈ ৰাওনা হৈছে সদনৰ দিশে। আৰু সদনত 11 বজাৰ লগে লগে আৰম্ভ হ'ব বাজেট ভাষণ। নিউজ 18 অসম নৰ্থইষ্টেও পোনপটীয়া সম্প্ৰচাৰ কৰিব এই বাজেট ভাষণ। বাজেটক লৈ প্ৰত্যাশা কেনে আমি তিনিটা দৃশ্য দেখুৱাই আছোঁ। সদনৰ মজিয়াত প্ৰধানমন্ত্ৰীৰ প্ৰৱেশ, বিত্তমন্ত্ৰীৰ প্ৰৱেশ আৰু বাজেটৰ প্ৰতিলিপিসমূহ অনা হৈছে। আৰু বাজেটক লৈ উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰত কেনেধৰণৰ প্ৰভাৱ বা কেনেধৰণৰ আঁচনিসমূহ আশা কৰে। অজিত মাংৰুলকাৰ তেওঁ ডাইৰেক্টৰ জেনেৰেল অফ IMC চেম্বাৰ্ছ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিজ। প্ৰতিক্ৰিয়া মই এবাৰ শুনাইছোঁ। सरकार के पास तो सहूलियत तो होती है, लेकिन ये सरकार बहुत मैच्योर सरकार है और उन्हें ऐसी कोई अनाउंसमेंट करने की ज़रूरत ही नहीं है और कुछ अपेक्षा भी नहीं है जनता की कि इस बजट में कुछ स्पेक्टेकुलर अनाउंसमेंट करेंगे। जो है वही जैसे कहते हैं वोट ऑफ अकाउंट है टू कैरी ऑन द एक्सपेंसेस दैट आर ऑलरेडी इन द पाइपलाइन। लेकिन ग्रोथ के हिसाब से मुझे लगता है कि इंफ्रास्ट्रक्चर पे ध्यान तो देंगे ही वो, और फिस्कल डेफिसिट यानी फिस्कल कंसोलिडेशन उस पर तो ध्यान देना ही पड़ेगा, क्योंकि अगर 5.9 को हमें 4.5 पे लाना है तो कुछ ना कुछ तो अभी से ही तैयारी करना पड़ेगी गवर्नमेंट को। अगर आप कहते हैं कि पोस्ट पैंडेमिक इंडिया का ग्रोथ 7% है और शायद ये FY24 में भी शायद 7% का जो लगातार ग्रोथ चल रहा है वो आगे भी चलेगा, तो वो कैसे होता है अगर इंफ्रास्ट्रक्चर पे गवर्नमेंट ध्यान नहीं देगी, एग्री जहाँ विच इज़ मेजॉरिटी हमारी सब एग्री इकोनॉमी उधर ध्यान नहीं देगी, तो वहीं से तो ग्रोथ होती है। तो मुझे लगता है कि इंफ्रास्ट्रक्चर और एग्री पे तो सरकार ध्यान देगी और शायद इस बजट में हमें और कुछ इस क्षेत्र में कुछ अनाउंसमेंट्स दिखाई देंगे।
সমীৰ সোমানিৰ প্ৰতিক্ৰিয়া আহিছে চেম্বাৰ্ছ অফ কমাৰ্চৰ আন এজন বিষয়ববীয়া প্ৰতিক্ৰিয়া শুনিছোঁ I think interim budget hai, so there will be some limited. I mean, but I think they will underscore their priorities. See, the other thing I also think is when you look at the demographic dividend that the country has, we have such a large young population. You need to also skill them. If you need them to be ready for the kind of infrastructure, defense, space, agriculture, precision farming, so that needs to be also, and the whole startup infrastructure that they also need to create. So I think they will continue to build this ecosystem to build a virtuous cycle so that India continues to grow at 6.5% and more. I think the aim of the government is to continue on the trajectory they are at. 6.5% they are growing, and the push in infrastructure is only going to help speed up the private participation in the sector, in the growth of the economy. So I think what they need to do is to keep the economy going as it is and thoda sa tweak karte rahenge, so it should improve and not go down. গভীৰ প্ৰত্যাশাৰ সৃষ্টি হৈছে অহা এটা সপ্তাহৰ ভিতৰতে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ সম্ভাৱনা আছে আৰু এই বাজেট কেন্দ্ৰত বাজেট দাখিল কৰিব আজি আৰু ইয়াৰ পাছতেই অহা 12 ফেব্ৰুৱাৰী তাৰিখে অসম চৰকাৰে বাজেট দাখিল কৰিব আৰু এই বাজেট দাখিলৰ আগে পাছে লোকসভা নিৰ্বাচন ঘোষণা হ'ব বুলি ধাৰণা কৰা হৈছে আৰু এই নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে বিভিন্ন ধৰণৰ নিৰ্বাচনী যি নীতি নিয়ম আছে সেয়া বলবৎ হ'ব বিশেষকৈ আদৰ্শ আচৰণবিধি বলবৎ হ'ব আৰু মডেল কোড অফ কণ্ডাক্ট বলবৎ হোৱাৰ লগে লগে বিভিন্ন ধৰণৰ নতুন ঘোষণা বা বিভিন্ন ধৰণৰ আঁচনি আধাৰশিলা ইত্যাদি বন্ধ হৈ পৰিব তাৰ প্ৰাক্ষণত বাজেট অভিভাষণ আজি যি বিত্তমন্ত্ৰীয়ে বাজেট অভিভাষণ পাঠ কৰিব সেয়া সুযোগ হিচাপে ল'ব নিশ্চয় ইয়াৰ কথা স্পষ্ট হৈ পৰিছে আৰু নিম্ন আৰু মধ্যম বৰ্গ মধ্যম বিত্তীয় আয়ৰ যিসকল লোক আছে সেই পৰিয়ালসমূহক সকাহ দিয়াৰ বাবে বাজেটত বিশেষ ব্যৱস্থা ৰখাৰ দাবী জনাইছিল আৰু সেই দাবীৰ প্ৰতি কেনে ধৰণৰ সঁহাৰি আহে সেয়া লক্ষণীয় হ'ব বাজেটৰ বাবে আজি এই যি কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ে যোৱা কিছুদিনৰ পৰাই প্ৰস্তুতি আৰম্ভ কৰিছিল প্ৰস্তুতি চলাই আছিল আৰু বাজেট অভিভাষণ যি পাঠ কৰিব সেই সময়ছোৱাৰ প্ৰাক্ষণত দেশত যি এটা আশাৰ সম্ভাৱনাৰ আশাৰ সৃষ্টি হৈছে যে এই বাজেটে ভৱিষ্যত ভাৰতৰ এটা ৰূপৰেখা প্ৰস্তুত কৰিবৰ বাবে যত্ন কৰিব অন্ততঃ নৰেন্দ্ৰ মোদীৰ যি ভিজন বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আগন্তুক সময়ছোৱাৰ বাবে কোন দিশেৰে ভাৰতক আগুৱাই লৈ যাবলৈ বিচাৰিছে সেই বিষয়ত এটা ৰূপৰেখা এই বাজেটত থাকিব নিৰ্বাচনী প্ৰতিশ্ৰুতি নিৰ্বাচনৰ যি প্ৰতিশ্ৰুতি বা নিৰ্বাচনত ভোটাৰক আকৃষ্ট কৰিব পৰাকৈ যথেষ্ট থাকিব বাজেটৰ পৰা প্ৰত্যাশা বিভিন্ন মূলধনী ব্যয় বৃদ্ধি হ'ব কেপিটেল এক্সপেণ্ডিচাৰ বৃদ্ধি হ'ব শিক্ষা খণ্ডত যথেষ্ট পৰিমাণে বিনিয়োগ কৰাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে আৰু মোৰ সৈতে এই মুহূৰ্তত সংযোগ হৈছে ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰ জয়ন্ত গোস্বামী ডাঙৰীয়া স্বাগতম জনাইছোঁ আৰু বাজেটৰ পৰা কি প্ৰত্যাশা কি আশা কৰিছে চাওক ভাৰতীয় জনতা পাৰ্টিৰ মূল কথাটোৱে হৈছে যে অন্তজনৰো উদয় কৰা যিটো পণ্ডিত দীনদয়াল উপাধ্যায় ডাঙৰীয়াই ভাৰতীয় জনতা পাৰ্টিৰ পূৰ্বসূৰী জনসংঘ প্ৰতিষ্ঠা কালৰে পৰা একাত্ম মানৱতাবাদৰ যি দৃষ্টিভংগী যি দৰ্শন দি থৈ গৈছে সেই দৰ্শনৰ আধাৰতেই অন্তজনৰ উদয় কৰা এইটোৱে হৈছে ভাৰতীয় জনতা পাৰ্টিৰ মূল মন্ত্ৰ নিশ্চিতভাৱে বাজেটে সামগ্ৰিক কথা বতৰাবিলাকৰ লগত ভাৰতবৰ্ষৰ প্ৰত্যেকজন নাগৰিককে যাতে নাগৰিকৰে যাতে ভৱিষ্যতৰ উন্নয়ন হয় আৰু সকলো নাগৰিকৰ উন্নয়নৰ জৰিয়তে দেশখন যাতে বিশ্বৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা লাভ কৰে অৰ্থনৈতিকভাৱে আমি এতিয়া অৰ্থনৈতিকভাৱে বিশ্বৰ শ্ৰেষ্ঠ অৰ্থনীতিৰ লগত আমি ফেৰ মাৰিব পৰাকৈ আমি আগন্তুক দিনত বিশ্বৰ শ্ৰেষ্ঠ অৰ্থনৈতিক এই ৰাষ্ট্ৰ হিচাপে ভাৰতবৰ্ষক প্ৰতিষ্ঠা কৰিবৰ কাৰণে যি মাইলষ্টন তৈয়াৰ কৰাৰ যি পৰিকল্পনা নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টিৰ এইখন শেষৰখন যিটো অন্তৰ্বৰ্তীকালীন বাজেট কাৰণ এইখন বাজেট কেৱল মাত্ৰ কিছুদিনৰ কাৰণেহে থাকিব কাৰণ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এখন এটা ইণ্টাৰিম বাজেট বুলি কোৱা হয় গতিকে নিশ্চিতভাৱে এই বাজেটখনতো সেই ধৰণৰ কথা বতৰাবিলাক থাকিব হয় আৰু এই বাজেটত এটা স্পষ্ট হ'ব যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বাবে কি আশা কৰে চাওক ভাৰতবৰ্ষৰ
ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014 চনত কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী হিচাপে দায়িত্বভাৰ লোৱাৰ পাছতে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কেউখন 8খন ৰাজ্যৰ ওপৰত অত্যন্ত শক্তিশালী ৰূপত ইয়াৰ অন্তৰ্গাঁথনি তথা অৰ্থনৈতিক বিকাশৰ কাৰণে কাম কাজ কৰিছে অষ্টলক্ষ্মী হিচাপে যাক কোৱা হৈছে আৰু আটাইতকৈ ডাঙৰ কথা এক্ট ইন পলিচি এই ধৰণে আগবাঢ়িছে যাতে এই 8খন ৰাজ্যৰ উন্নয়নৰ কাৰণে অন্তৰ্গাঁথনি উন্নয়নৰ কাৰণে আৰু একেটা সময়তে ইয়াক যাতে উত্তৰ পূব এছিয়াৰ হাব হিচাপে অৰ্থনৈতিক হাব হিচাপে প্ৰতিষ্ঠা কৰিব পৰা যায় তাৰ লক্ষ্যৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা সময়ছোৱা কাম কাজ কৰিছে আপুনি যদি দেখা পায় তেতিয়াহ'লে চাব যে ৰেল নেটৱৰ্কিং যদি চাই অৰুণাচলৰ পৰা মণিপুৰৰ পৰা নাগালেণ্ডৰ আগতে ডিমাপুৰৰ বাহিৰে ৰেল নেটৱৰ্কিং নাছিলে এতিয়া সুখোভিলৈকে আগবঢ়াই লৈছে আৰু এতিয়ালৈকে নাগালেণ্ডৰ ৰাজধানী কোহিমালৈকে ৰেলৰ ট্ৰেক নিৰ্মাণ কৰাত আৰু কামত আগবাঢ়িছে অনুৰূপভাৱে মিজোৰামলৈকে ৰেলৰ ট্ৰেক আগুৱাই নিয়াৰ কাৰণে চেষ্টা কৰিছে ৰেলৱেজৰ বাহিৰেও যদি এয়াৰৱেজ চোৱা যায় যেতিয়া প্ৰত্যেকখন ৰাজ্যত যাতে খুব সুন্দৰভাৱে যাতে তাৰ যি আমাৰ যে টুৰিজম বিকাশ কৰিব পৰা যায় আমাৰ যাতে তাতে ইনফ্ৰাষ্ট্ৰাকচাৰেল উন্নয়ন কৰিব পৰা যায় আৰু যাতে আমাৰ যিটো আগতে কোৱা যায় যে আমাৰ এই ৰাজ্যসমূহত এটা ধাৰণা আছিলে যে দিল্লী বহু দূৰ এই ধৰণৰ কথাবিলাক নাইকিয়া কৰি দিল্লীক ওচৰ চপাবৰ কাৰণে প্ৰত্যেকখন ৰাজ্যতে এয়াৰপৰ্টৰ সুন্দৰ ব্যৱস্থা কৰা হৈছে যাতে যাতায়াতৰ ব্যৱস্থা ভাল হয় আৰু একেটা কথাই যদি চোৱা যায় তেতিয়াহ'লে দেখা যাব যে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকখন ৰাজ্যৰে যে নেশ্যনেল হাইৱেৰ প্ৰজেক্ট 4 লেনৰ যে হাইৱেৰ প্ৰজেক্ট এই হাইৱেৰ প্ৰজেক্ট চলি আছে আপুনি যদি চাই কেইবাটাও ৰাস্তা কেনে ধৰণে চলি আছে চাইনে শিৱসাগৰৰ ফালে গৈছে নে অলপতে হয় নিশ্চিতভাৱে চাওক কিছু হয় টেকনিক্যাল ইস্যুজত কিছু ক্ষেত্ৰত হয়তো সেই ৰাস্তাবিলাক কিছু অসুবিধা হৈছে কিন্তু তাতোতকৈ যদি চাই মই আজি কিছুদিনৰ আগতে কোহিমা হাইকোৰ্টলৈকে মোৰ নিজৰ প্ৰফেচনেল ৱৰ্কত গৈছিলোঁ তেতিয়া মই গোলাঘাটৰ পৰা যেতিয়া কোহিমা হাইকোৰ্টলৈকে গৈছিলোঁ আজি পূৰ্বে যেতিয়া যাওঁতে যি ধৰণৰ অৱস্থা আছিলে এতিয়া কিন্তু খুব কম সময়ৰ ভিতৰত ডিমাপুৰ কোহিমা যিটো ৰাস্তা খুব সুন্দৰভাৱে নিৰ্মিত হৈছে আৰু এই কথাটোৱে যদি চোৱা যায় তাতকৈ আগুৱাই আপুনি কোহিমাৰ পৰা ইম্ফলৰ পৰা মোৰেলৈকে এই ৰাস্তাটোৰ নিৰ্মাণ কাৰ্য চলি আছে আৰু একেটা কথাই যদি চাই তেতিয়াহ'লে আপুনি চাব শিলচৰৰ পৰা যিটো মিজোৰাম আইজাললৈকে নিৰ্মিত হৈ থকা যিটো ৰাস্তা এই ৰাস্তাটো ত্বৰান্বিতভাৱে আগবাঢ়ি গৈছে আৰু একেটা কথাই যদি চাই তেতিয়াহ'লে দেখা পাব যে ডিমা হাছাওলৈকে যিটো ৰাস্তা ইতিমধ্যে বনি আছে লামডিং লংকা হৈ যিটো ডিমা হাছাওলৈকে যিটো ৰাস্তা বনি আছে যিটো শিলচৰ হাইৱে বনি আছে এইটোৰ কাম অত্যন্ত ক্ষীপ্ৰ গতিৰে আগবাঢ়িছে হয় কৰবাত নহয় কৰবাত টেকনিক্যাল ইস্যুজৰ কাৰণে কিছু নিৰ্মাণ কাৰ্যত স্থিমিত আহিছে কিন্তু চৰকাৰে চেষ্টা কৰিছে চৰকাৰখনৰ যিটো উদ্দেশ্য এই উদ্দেশ্যটো অত্যন্ত শক্তিশালী যে কাম কৰিম উন্নয়ন কৰিম এই কথাটো লৈ আগবাঢ়ি গৈছে গতিকে এই কাৰণে দেখা যায় যে আমাৰ কেন্দ্ৰীয় চৰকাৰখনে উত্তৰ পূৰ্বাঞ্চলক যে গুৰুত্ব দিছে উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ কাৰণে যাতে যে গুৰুত্ব দিছে এই কথাটো স্পষ্ট আপুনি যদি আৰু এটা কথা চাই তেতিয়াহ'লে দেখা পাব যে উত্তৰ পূৰ্বাঞ্চলক লৈ যোৱা সময়ছোৱাত কেন্দ্ৰীয় চৰকাৰখনে বহুকেইটা শক্তিশালী প্ৰজেক্ট লৈছে আপুনি যদি চাই যে চীনা বৰ্ডাৰত যেটো চীনা বৰ্ডাৰ অৰুণাচলৰ সংলগ্ন চীনা বৰ্ডাৰ তাৰ বৰ্ডাৰ ৰুটছবিলাক অত্যন্ত শক্তিশালী কৰিছে আপুনি যদি চাই তেতিয়াহ'লে দেখা পাব নাহৰলগন জিৰোৰ যিটো ৰাস্তা আজি কিছুদিন পূৰ্বে আমি যেতিয়া জিৰোলৈকে গৈছিলোঁ বাই ৰোড তেতিয়া দেখা পাইছিলোঁ ৰাস্তাটো খুব সুন্দৰভাৱে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে গতিকে জিৰোলৈকে তাক ৰাস্তা সম্পূৰ্ণ ধুনীয়াকৈ হৈছে এটা কথাই যদি আপুনি চাই পাছিঘাটৰ সেই ৰাস্তা আপুনি মায়দিয়াৰ যিবিলাক ৰাস্তা এই ৰাস্তাবিলাকো খুব ক্ষিপ্ৰতাৰে খুব ষ্ট্ৰংলি তাত নিৰ্মাণ হৈছে আৰু যদি আপুনি চাই তেতিয়াহ'লে দেখা পাব মেৰাপানীৰ পৰা উখালৈকে যিটো ভাণ্ডাৰী হৈ যিটো উখাৰ ৰাস্তা উখাৰ পৰা মুককচাং আৰু টুৱেনচাঙৰ যিটো ৰাস্তা নাগালেণ্ডৰ সেই ৰাস্তাটো অত্যন্ত মই আপোনাক ৰখাইছো আপোনাৰ ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰিছে দ্ৰৌপদী মুৰ্মুক সাক্ষাৎ কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিলৰ প্ৰাকখনত ৰাষ্ট্ৰপতি ভৱনত উপস্থিত হৈছে আৰু ৰাষ্ট্ৰপতিক সৌজন্যমূলক সাক্ষাৎ কৰে ই এক নিয়ম প্ৰতি বছৰে বিত্তমন্ত্ৰীয়ে বাজেট দাখিলৰ প্ৰাকখনত ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰে আৰু ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰাৰ পিছতহে বাজেট প্ৰতিলিপি সহ তেওঁ ৰাওনা হয় আৰু তেওঁ আহি সদনত উপস্থিত হয় আৰু সদনত নিজৰ ভাষণ দিয়ে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰপতি আৰু কেন্দ্ৰীয় বিত্তমন্ত্ৰী দুয়োগৰাকীকে আৰু খন্তেক সময়ৰ পূৰ্বে ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰাৰ পাছত এইবাৰ নিৰ্মলা সীতাৰমণ সদনৰ দিশেৰে আগবাঢ়িছে
হয় জয়ন্ত গোস্বামী ডাঙৰীয়া তো গতিকে সামগ্ৰিকভাৱে কেউখন ৰাজ্য শক্তিশালী ৰূপত ইয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্টৰ কাৰণে যোৱা সময়ছোৱাত চৰকাৰখনে কাম কাজ কৰিছে কেৱল মাত্ৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল কাম কাজবিলাক যাতে ত্বৰান্বিত কৰিবৰ কাৰণে ইয়াৰ সমস্যাবিলাক সমাধান হ'ব লাগিব তাৰ কাৰণে যোৱা সময়ছোৱা কেন্দ্ৰীয় চৰকাৰে এটা ঠিক কৰি লৈছে যে ইয়াৰ এই কেউখন ৰাজ্যৰ যিমানখিনি ইনচাৰ্জেঞ্চি গ্ৰুপ আছে যাৰ কাৰণে যোৱা সময়ছোৱা বিভিন্ন সময়ত ইয়াৰ উন্নয়নমূলক কাম কাজবিলাকত বাধাৰ সৃষ্টি হৈছিল যে সেই বাধাৰ সৃষ্টি কৰিব পৰাকৈ যে ইয়াৰ যাতে সামাজিক যিটো শৃংখলা এই শৃংখলাটো সুন্দৰভাৱে প্ৰস্তুত কৰি তুলিবৰ কাৰণে কাম কাজ কৰিছে আপুনি যদি এটা কথা লক্ষ্য কৰে বিজি ৰোড যেতিয়া ৰেলৱে ট্ৰেক যেতিয়া বিজি ট্ৰেক যেতিয়া বনাইছিলে ডিমা হাছাওলৈকে লামডিঙৰ পৰা ডিমা হাছাও সেই ৰাস্তা যোৱা সময়ছোৱা কংগ্ৰেছৰ সময়ত সেই আৰম্ভ নৰসিংহ আপোনাৰ মনমোহন সিং ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰখনে আৰম্ভ কৰিছিলে কিন্তু তেওঁলোকে কাম কৰিব পৰা নাছিলে এই কাৰণে কাম কৰিব পৰা নাছিলে তাত বিভিন্ন ইনচাৰ্জেঞ্চি গ্ৰুপে বাধা দিছিলে আৰু সেই সময়ত তাত কাম আৰম্ভ কৰিব পৰা নাছিলে কিন্তু কেন্দ্ৰীয় চৰকাৰখনে 14 চনত অহাৰ পিছতে অসমত থকা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ইনচাৰ্জেঞ্চি গ্ৰুপসমূহৰ লগত আলোচনাৰ জৰিয়তে তেওঁলোকৰ লগত এটা সুমীমাংসা লৈ আহিলে আৰু প্ৰত্যেকটো মোটামুটি 99% সফল হ'ল এতিয়া 99% যোৱা সময়ছোৱাত যিবিলাক সন্ত্ৰাসবাদী সংগঠন বা যিবিলাক ইনচাৰ্জেঞ্চি গ্ৰুপ আছিলে সেই গ্ৰুপবিলাক ইতিমধ্যে তেওঁলোকে মূল খুঁটিলৈ ঘূৰি আহিছে আৰু চুক্তি স্বাক্ষৰিত হৈছে আলফাৰ লগত চুক্তি স্বাক্ষৰিত হৈছে একে সময়তে NACN IMৰ লগত চুক্তি স্বাক্ষৰিত হৈছে গতিকে মূল সামগ্ৰিকভাৱে 99% এটা পিচ সিচুৱেশ্যন এই ৰাজ্যসমূহলৈ আহিছে আৰু পিচ সিচুৱেশ্যন অহাৰ কাৰণে ৰাজ্যসমূহৰ উন্নয়ন আৰু সমবিকাশ আগবাঢ়ি যাবলৈ সক্ষম হৈছে গতিকে সেই যে আগৰ যে মানসিকতা আছিলে যে দিল্লী বহুদূৰ বা দিল্লীয়ে আমাৰ উত্তৰ পূৰ্বাঞ্চলত কেতিয়াও চুবলৈ নাহে কেৱল মাত্ৰ ইয়াৰ পৰা সম্পদ আহৰণ কৰিবলৈহে আহে এই কথাবিলাক লাহে লাহে আমাৰ জনসাধাৰণৰ আমাৰ যুৱক যুৱতীসকলৰ মনৰ পৰা নাইকিয়া হৈছে আপুনি যদি চাই তেতিয়াহ'লে দেখা পাব যে দিল্লীত যি দিল্লী পুলিচ এই দিল্লী পুলিচত স্পেচিফিকেলি উত্তৰ পূৰ্বাঞ্চলৰ এটা স্পেচিফিক ট্ৰুপ আছে আজিকালি যে দিল্লী পুলিচত তাত উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীসকলে তাত ৰিক্ৰুইটমেণ্ট লৈছে আৰু তেওঁলোকে তাত আছে আৰু যদি চাই আপুনি যোৱা যেতিয়া আমাৰ 15 আগষ্টৰ দিনা যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লালকিল্লাৰ পৰা যেতিয়া পতাকা উত্তোলন কৰিছিল ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিছে তাত যি কেইজন সেনা বিষয়া আৰু জোৱানে তেওঁক প্ৰটেকশ্যন দি আছিলে সেই কেইজনৰ অধিকাংশই উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতী আছিলে আমাৰ কাৰণে অত্যন্ত লক্ষণীয় আজি যদি চাই উত্তৰ পূৰ্বাঞ্চলৰ বহু যুৱক যুৱতীয়ে ৰাষ্ট্ৰৰ শ্ৰেষ্ঠ প্ৰশাসনিক আসনসমূহ দখল কৰিবলৈ সক্ষম হৈছে আপুনি যদি চাই তেতিয়াহ'লে দেখা পাব আজি উত্তৰ পূৰ্বাঞ্চলৰ পৰাই যদি আপুনি ৰাজনৈতিকভাৱে যদি চাই তেতিয়াহ'লে দেখা পাব উত্তৰ পূৰ্বাঞ্চলৰ ৰাজনৈতিকভাৱেও অত্যন্ত সুযোগ প্ৰদান কৰিছে ভাৰতীয় জনতা পাৰ্টিৰ দল আৰু চৰকাৰখনে আপুনি যদি চাই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত এটা অত্যন্ত ভাৰতবৰ্ষৰ এটা শক্তিশালী বিভাগ তেওঁ চোৱা চিতা কৰিছে একে সময়তে যদি চাই কিৰেণ ৰিজিজু ডাঙৰীয়াকো যদি চাই আপুনি যদি উত্তৰ ত্ৰিপুৰাৰ পৰাও আমি প্ৰতিনিধিত্ব পাইছোঁ শক্তিশালী প্ৰতিনিধিত্ব পাইছোঁ ভাৰতীয় জনতা পাৰ্টিৰ দললৈ যদি চাই সুব্বা আও তেওঁ নাগালেণ্ডৰ ব্যক্তি তেওঁ ভাৰতীয় জনতা পাৰ্টিৰ উপসভাপতিৰ দৰে পদত তেওঁ অলংকিত কৰিছে আপুনি যদি চাই KP টাছা কামাখ্যা প্ৰসাদ চাচা চাহ জনগোষ্ঠীয় পৰিয়ালৰ পৰা অহা লোক অসমৰ অসমীয়া লোক তেওঁ আজি ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সম্পাদকৰ দৰে দায়িত্ব বহন কৰিবলৈ সক্ষম হৈছে গতিকে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ আৰু দলটোৱে উত্তৰ পূৰ্বাঞ্চলৰ সকলোকে সামৰি কাম কাজ কৰিছে আৰু তাৰ প্ৰতিফলন বাজেটতো নিশ্চিতভাৱে থাকিব আমি আলোচনা কৰি থাকিম এটা বিৰতিৰ পিছত উভতি আহিম চৰ্চা অব্যাহত থাকিব ইতিমধ্যে আমেৰিকাৰ হাতত আহি পৰিছে ড্ৰোনেৰে নিশাৰ ভাগত চলোৱা হৈছে এই আক্ৰমণ যি আক্ৰমণত 3জন আমেৰিকাৰ সেনা নিহত হৈছে লগতে 30ৰো অধিক আমেৰিকান সেনা আহত হৈছে যাক লৈ এতিয়া সংঘাত তুংগত ইজৰাইল হামাছৰ যুদ্ধই যেনেদৰে গাজা ষ্ট্ৰিপত 4 মাহ অতিক্ৰম কৰিবৰ হ'ল তেনে সময়তেই সমগ্ৰ মধ্যপ্ৰাচ্যতে চানি ধৰিছে এই সংঘাত হামাছ আৰু ইজৰাইলৰ এই যুদ্ধৰ প্ৰভাৱ
কি লোহিত সাগৰ, কি লেবানন ইজৰাইল সীমান্ত, কি ইৰাণ আৰু ইজৰাইলৰ সংঘাত, ইৰাণ আৰু আমেৰিকাৰ সংঘাত, তাৰ মাজতে আমেৰিকাৰ ওপৰত এয়া ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে ইৰাণৰ সন্ত্ৰাসবাদী সংগঠনটোৱে। ইৰাণৰ মিছিলিয়া সন্ত্ৰাসবাদী গোটে এই আক্ৰমণ সংঘটিত কৰাৰ তথ্য লাভ কৰিছে আমেৰিকাই। সিৰিয়া জৰ্ডান সীমান্তৰ ২২ নম্বৰ টাৱাৰৰ আমেৰিকান সেনাৰ ঘাটিত নিশাৰ ভাগত ড্ৰোনেৰে আক্ৰমণ কৰে মিছিলিয়া সন্ত্ৰাসবাদী গোটে। ইতিমধ্যে যি ৩০জনকৈ আমেৰিকান সেনা আহত হৈছে তাৰ ভিতৰত ৮জনৰ অৱস্থা অতি সংকটজনক বুলিও জানিব পৰা হৈছে। ইৰাণৰ সমৰ্থনপুষ্ট এই মিছিলিয়া সন্ত্ৰাসবাদী গোটৰ দ্বাৰা হোৱা এই আক্ৰমণত ৩জন মাৰ্কিন সেনা নিহত হোৱাৰ পাছতে এতিয়া সমগ্ৰ মধ্যপ্ৰাচ্যতে যুযুধান পৰিস্থিতি তুংগত উঠা পৰিলক্ষিত হৈছে। এই ঘটনাৰ পিছতে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। দক্ষিণ কেলিফৰ্ণিয়াত বাইডেনে কয়, আমি ইয়াৰ উত্তৰ দিম। যোৱা নিশাটো মধ্যপ্ৰাচ্যত আমাৰ বাবে কঠিন আছিল। সিৰিয়া আৰু ইৰাকত প্ৰভাৱ বিস্তাৰ কৰা উগ্ৰ ইৰাণ সমৰ্থিত উগ্ৰপন্থী সংগঠনে ইয়াৰ পৰিণাম ভোগ কৰিব লাগিব বুলি ৰাষ্ট্ৰপতি জো বাইডেনে সকীয়াই দিছে। উল্লেখযোগ্য যে বিগত শুকুৰবাৰলৈকে ইৰাক আৰু সিৰিয়াত আমেৰিকা আৰু মিত্ৰ শক্তিসমূহৰ ওপৰত এই পৰ্যন্ত ১৫৮ বাৰতকৈও অধিক আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী গোটে। অৱশ্যে ইয়াৰে অধিকাংশ ৰকেট বা ড্ৰোন ৰুধিবলৈ সক্ষম হৈছে আমেৰিকা আৰু ইয়াৰ মিত্ৰ শক্তিসমূহে। ১৫৮টাতকৈও অধিক আক্ৰমণ সংঘটিত কৰিছে। ড্ৰোন, ৰকেট আৰু মিছাইলেৰে সন্ত্ৰাসবাদীয়ে আক্ৰমণৰ ঘটনা সংঘটিত কৰি গৈছে। ১৫৮টাতকৈ অধিক আক্ৰমণ সংঘটিত কৰিছে যদিও শেহতীয়াকৈ ড্ৰোন, ৰকেট আৰু মিছাইলেৰে সন্ত্ৰাসবাদীৰ আক্ৰমণ ৰুধিবলৈ সক্ষম হৈছে আমেৰিকা। কিন্তু তাৰ মাজতে সিৰিয়া জৰ্ডান সীমান্তৰ ২২ নম্বৰ টাৱাৰত আমেৰিকাৰ সেনাৰ ঘাটিত চলোৱা আক্ৰমণত ৩জনকৈ আমেৰিকান সেনাই মৃত্যুবৰণ কৰাত এতিয়া ভয়ানক ৰূপ ধাৰণ কৰিছে মধ্যপ্ৰাচ্যৰ সংঘাতে। আমেৰিকা এই মুহূৰ্তত যুযুধান স্থিতিত উপনীত হৈছে আৰু সকীয়াই দিছে ইয়াৰ পৰিণাম ভোগ কৰিব লাগিব ইৰাণে। উল্লেখযোগ্য যে আজিৰ পৰা কিছুদিন পূৰ্বে ইৰাকত থকা ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদৰ ঘাটিটো আক্ৰমণ চলাইছিল। মোছাদৰ এটা কাৰ্যালয়তো আক্ৰমণ চলাইছিল ইৰাণে। তাৰ সমান্তৰালকৈ পাকিস্তানতো আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিল ইৰাণে। যি ঘটনাই এটা অন্য ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছিল। চৰ্চা চলিছিল যে ইৰাণ আৰু পাকিস্তানৰ মাজতো অন্য এক যুদ্ধ আৰম্ভ হ'ব নেকি। কিন্তু তাৰ মাজতে ইয়েমেনৰ হুথি সন্ত্ৰাসবাদী সংগঠন, লেবাননৰ হিজবুল্লাহ সন্ত্ৰাসবাদী সংগঠন আৰু পেলেষ্টাইনৰ হামাছ সন্ত্ৰাসবাদী গোটক সমৰ্থন আগবঢ়াই অহা ইৰাণে এইবাৰ এনেদৰেই আমেৰিকাক টাৰ্গেট কৰি ল'লে। মিছিলিয়া সন্ত্ৰাসবাদী গোটৰ দ্বাৰা এই আক্ৰমণৰ ঘটনা সংঘটিত হোৱাত এতিয়া সমগ্ৰ মধ্যপ্ৰাচ্যৰে পৰিস্থিতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল জটিল হৈ উঠা পৰিলক্ষিত হৈছে। ইজৰাইল আৰু হামাছৰ এই যুদ্ধক কেন্দ্ৰ কৰি ইৰাণ আৰু আমেৰিকাৰ মাজতো সংঘাত তুংগত উঠা পৰিলক্ষিত হৈছিল। ইৰাণে বাৰে বাৰে এফালে যদি ইজৰাইলক সকীয়াই আহিছে, আনফালে আমেৰিকাক সকীয়াই আহিছে। ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনক এশিকনি দিয়াৰ বাবেও আনকি বিভিন্ন পৰিকল্পনা গ্ৰহণ কৰিছে ইৰাণে। ইৰাণে সকীয়াই আহিছে আমেৰিকাক, আনহাতে আমেৰিকাই সকীয়াই আহিছে যাতে এই যুদ্ধত ইৰাণে হস্তক্ষেপ নকৰে। ইৰাণে হস্তক্ষেপ কৰিলে ইয়াৰ পৰিণাম ভয়ানক হ'ব। সমান্তৰালকৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে ইৰাণক সকীয়াই আহিছে যে জুইৰ লগত খেলা নকৰিবলৈ। এনে পৰিস্থিতিত এতিয়া সমগ্ৰ মধ্যপ্ৰাচ্যতে সংঘাতৰ জুই বিয়পি উঠা পৰিলক্ষিত হৈছে। এফালে লোহিত সাগৰত হুথিৰ আতংক অব্যাহত আছে। হুথিৰ বিৰুদ্ধে ব্যাপক অভিযান চলাই আছে আমেৰিকাই। তাৰ মাজতে হুথিয়েও সকীয়াই দিছে আমেৰিকাক যে হুথিৰ বিৰুদ্ধে চলোৱা এই সামৰিক অভিযানে হুথিক কোনো প্ৰভাৱ পেলাব নোৱাৰে। এনেদৰে সকীয়াই দিছে হুথিয়ে। ইফালে গাজা ষ্ট্ৰীপত আক্ৰমণ চলি আছে, অভিযান চলি আছে। দক্ষিণ গাজাৰ খান ইউনিছ তছনছ কৰিছে ইজৰাইলী সেনাই। হামাছৰ ঘাটি উৎখাত কৰাৰ অভিযানৰ নামত বহু নিৰীহই দৈনিক প্ৰাণ হেৰুৱাই আছে। আৰু এনেস্থলত এতিয়া আমেৰিকাৰ ঘাটিত, জৰ্ডান সীমান্তত থকা আমেৰিকাৰ ঘাটিত এই আক্ৰমণে যথেষ্ট তাৎপৰ্য বহন কৰিছে। এতিয়া যুযুধান ৰূপ ধাৰণ কৰা আমেৰিকাই কেনেদৰে প্ৰত্যুত্তৰ দিয়ে ইৰাণক, সেয়া হৈ পৰিছে এই মুহূৰ্তৰ চৰ্চাৰ এটা অন্যতম বিষয়। আৰু এই যুদ্ধৰ মাজৰে আন এটা খবৰ, ইজৰাইল আৰু হামাছৰ যুদ্ধৰ মাজৰ আন এটা খবৰ, গাজা ষ্ট্ৰীপত যি মানৱতাৰ চূড়ান্ত সংকট, যি দুৰ্ভিক্ষৰ কৰাল গ্ৰাসত পৰিছে গাজা ষ্ট্ৰীপ।
এই দুৰ্ভিক্ষৰ কৰাল গ্ৰাসত পৰা সাধাৰণ নাগৰিকৰ বাবে যে মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে এই মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰাৰ ক্ষেত্ৰত ছখন দেশে সিদ্ধান্ত গ্ৰহণ কৰিছে যে সাহায্য সামগ্ৰী প্ৰেৰণ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ছখনকৈ দেশে ৰাষ্ট্ৰসংঘৰ দ্বাৰা পেলেষ্টাইনলৈ প্ৰেৰণ কৰা পুঁজি বন্ধ কৰিছে ছখন দেশে ইজৰাইল আৰু হামাছৰ মাজত চলি আছে যুদ্ধ তাৰ মাজতে আমেৰিকাকে ধৰি ছখন দেশে ৰাষ্ট্ৰসংঘৰ এটা এজেন্সিৰ দ্বাৰা পেলেষ্টাইনলৈ প্ৰেৰণ কৰা সাহায্য পুঁজি বন্ধ কৰাৰ সিদ্ধান্ত লৈছে উল্লেখযোগ্য যে ইজৰাইলে UNRW নামৰ এটা এজেন্সিৰ 12 জন সদস্যৰ বিৰুদ্ধে অভিযোগ আনিছিল যে তেওঁলোকেও হামাছৰ সদস্যৰ সৈতে 7 অক্টোবৰত ইজৰাইলত প্ৰৱেশ কৰি আক্ৰমণ কৰিছিল ইজৰাইলৰ অভিযোগৰ পাছতে শুকুৰবাৰে এজেন্সিটোৱে তদন্ত আৰম্ভ কৰিছিল আৰু আটাইকেইজনকে বৰ্খাস্ত কৰে উল্লেখযোগ্য যে এই এজেন্সিটো 1948 চনত গঠন কৰা হৈছিল যুদ্ধ শৰণাৰ্থীক সহায় কৰিবলৈ এই এজেন্সিটোৱে গাজা ৱেষ্ট বেংক বিৰতিৰ পিছত স্বাগতম জনাইছোঁ মোৰ সৈতে সংযুক্ত হৈছে কংগ্ৰেছৰ প্ৰতিনিধি সম্বিত শৰ্মা ডাঙৰীয়া স্বাগতম জনাইছোঁ আৰু মুখ্যমন্ত্ৰী আজি কেইবাটাও কাৰ্যসূচী আছে গুৱাহাটীত এখন উৰণীয়া সেতুৰ আধাৰশিলা স্থাপন কৰিছে খন্তেক সময়ৰ পূৰ্বে এই উৰণীয়া সেতু চাইকেল ফেক্টৰীৰ পৰা কালাপাহাৰৰ পৰা আৰম্ভ হ'ব আৰু পল্টন বজাৰ নেপালী মন্দিৰৰ সমীপত শেষ হ'ব এখন দীঘলীয়া উৰণীয়া সেতু আৰু তাৰ আধাৰশিলা শিলান্যাস কৰাৰ পাছত মুখ্যমন্ত্ৰীৰ ভাষণ আগবঢ়াইছোঁ আমি যাব পাৰিম কাৰণ ইয়াৰ এটা আৰ্ম বা এটা বাহু সাইকেল ফ্যাক্টরি ফালে উলিয়াই দিয়া হব ঠিক তেনেদৰে আন এটা বাহু আমি লাল গণেশৰ ফালে উলিয়াই দিম যাতে অকল আৰ্যনগৰ আৰু নেশনাল হাইৱেৰ মাজতো নহয় যিসকলে সাইকেল ফ্যাক্টরি বা লাল গণেশত যাব খোজে তেওঁলোকেও এই ফ্লাইঅভাৰখন ব্যৱহাৰ কৰিব পাৰিব তদুপৰি উৰণ ক্ষেত্ৰৰ দুইফালে যি সাৰ্ভিস ৰোড হ'ব হি সাইকেল ফ্যাক্টৰী বিষ্ণুপুৰ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়াম আৰু লাল গণেশ মাৰ্কেটৰ গুৰুত্বপূৰ্ণ জংচনসমূহৰ মাজেদি কোনো ধৰণৰ বাধা নোহোৱাকৈ যাতায়াত কৰিব পাৰিব পথৰ দুইফালে RCC ড্ৰেইন নিৰ্মাণ হ'ব এই উৰণ সেতুখনৰ নিবিদাৰ পিছত আমি প্ৰথমতে প্ৰায় 423 কোটি মান টকা ইয়াৰ ব্যয় হ'ব বুলি অনুমান কৰিছিল কিন্তু নিবিদাৰ পিছত ইয়াৰ খৰচ 376 কোটি টকা লৈকে হ্ৰাস পায় আমি আশা কৰিছো যে 2 বছৰ বা 2 বছৰ 6 মাহৰ ভিতৰত মোটামুটি 3 বছৰ হ'ব নালাগে 3 বছৰতকৈ কম সময়ৰ ভিতৰত এই উৰণ সেতুখন আমি নিৰ্মাণ সম্পূৰ্ণ কৰিম আৰু সেই ধৰণে লোক নিৰ্মাণ বিভাগক কামত আগবাঢ়ি যাবৰ বাবে মই আহ্বান জনাম গুৱাহাটী পৌৰ নিগমে গুৱাহাটীৰ বিভিন্ন সমস্যা সমাধানৰ বাবে নিৰন্তৰ প্ৰচেষ্টা কৰি আহিছে পুৰুষ মহিলা দিব্যাংগ লোকসকলৰ সুবিধা হোৱাকৈ গুৱাহাটীৰ প্ৰতিটো ৱাৰ্ডতে একোটা 19,83,000 টকা কৰি ব্যয় কৰি শৌচাগাৰ নিৰ্মাণ কৰা হৈছিল আজি আমি 4,74,00,000 টকা ব্যয়েৰে ইয়াৰ 24টা শৌচাগাৰ আমি মুকলি কৰিছো সমান্তৰালভাৱে গুৱাহাটীৰ 19 স্থানত আমি শ্মশান আৰু কবৰস্থান নিৰ্মাণৰ বাবে পদক্ষেপ লৈছো ইয়াৰ প্ৰথম পৰ্যায়ত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা 17খন শ্মশান আৰু 2খন কবৰস্থান আজি ৰাইজৰ সেৱাত মুকলি কৰা হৈছে এই প্ৰকল্পৰ বাবেও প্ৰতিটো শ্মশান আৰু কবৰস্থানত 19,80,000 টকাকৈ দিয়া হৈছিল আৰু আজি এই অনুষ্ঠান কেইটিৰ বাবে 3.76 কোটি টকা ব্যয় কৰা হৈছে সমান্তৰালভাৱে গুৱাহাটীৰ 61টা স্থানত আমি সামূহিক ভৱন বা কমিউনিটি ভৱন নিৰ্মাণৰ পদক্ষেপ লৈছিলো আজি তাৰে আমি 31টা ভৱন আমি উদ্বোধন কৰিছো ইয়াৰ বাবেও 6,14,00,000 টকা ব্যয় কৰা হৈছে মই গুৱাহাটী পৌৰ নিগমক এই মহান কামৰ বাবেও ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো
আৰু মই আশা কৰিছোঁ আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন আধাৰশিলা স্থাপন কৰিলে উৰণ সেতুৰ আৰু তাৰ লগে লগে এলানি অভিলাষী আঁচনি ঘোষণা কৰিছে মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ আছোঁ বাজেটৰ প্ৰত্যাশা কি আমি বাজেট যোৱা 10 বছৰে যি বাজেট দেখিলোঁ প্ৰথম কথা হ'ল যে আচ্ছে দিন আনে वाले हैं তাৰপিছত আহিল নিউ ইণ্ডিয়া এতিয়া কৈ আছে অমৃতকাল আৰু এইটো গৈ পেলাই 1947 লৈ দেশখনক একেবাৰে উন্নত কৰাৰ কথা কিন্তু বাজেটবিলাকৰ যিটো পৰ্যালোচনা আহে বা দেশৰ যিটো মানে বাস্তৱ আপোনাৰ তলত যিটো দেখা যায় গ্ৰাছৰুটত দেখা যায় যে সেই বাস্তৱটো কিন্তু একেবাৰে বিপৰীত এতিয়া যোৱাকালিও আজি কিছুদিনৰ পৰা ওলাই আছে নিউজ পেপাৰবিলাকত যোৱাকালিও দেখা গৈছে যে আমাৰ অসমীয়া ৰিজনেল পেপাৰ এখনৰ দৈনিক এখন পেপাৰত ওলাইছে যে দেশৰ লোন চৰকাৰে লোৱা লোন প্ৰায় আপোনাৰ 60% মান অলৰেডি হৈছে যেটো বিভিন্ন অনুষ্ঠানৰ পৰা লৈছে ইন্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ পৰা লৈ পেলাই আমাৰ দেশৰ মানে আৰবিআইৰ পৰা এছবিআইৰ পৰা বিভিন্ন বেংকৰ পৰা আনকি পিএফৰ টকাও চৰকাৰে লোনত লৈ আজি সেই লোন ৰিপেমেণ্টৰ যেটো আপোনাৰ ইন্টাৰেষ্ট হেতু প্ৰায় জিডিপিৰ 20% এটা ভয়ংকৰ কথা ইন্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডে কৈছে যে আমাৰ লোন এমাউণ্ট গৈ পেলাই আমাৰ জিডিপিৰ সমান হ'বগৈ 2026 চন বা 27 চনৰ ভিতৰত গতিকে এনেকুৱা এটা ভয়ংকৰ পৰিস্থিতিৰ মাজত আৰু এটা ষড়যন্ত্ৰ হৈছে দেশৰ ইকনমিক লৈ পেলাই এটা ষড়যন্ত্ৰ হৈছে আৰু য'ত গোটেই মানে আপোনাৰ তলত মানুহৰ কাৰণে একো এৰা নাই এতিয়া আপুনি চাওক আনএমপ্লয়মেণ্টৰ যেটো পজিশন আপোনাৰ 19 বছৰৰ পৰা 25 বছৰৰ ভিতৰত আনএমপ্লয়মেণ্টৰ হাৰ এতিয়া আপোনাৰ 45% 25ৰ পৰা 30 বছৰৰ ভিতৰত আনএমপ্লয়মেণ্টৰ হাৰ আপোনাৰ প্ৰায় 15%ৰ ওপৰত তাৰমানে আছে ক'ত দেশখন তেওঁলোকে কৈছে যে আমি বিৰাট ইনফ্ৰাষ্ট্ৰাকচাৰত খৰচ কৰিছোঁ ৰেলত বিৰাট খৰচ কৰা বুলি কৈছে তেওঁলোকে কি কয় নেশ্যনেল হাইৱে অথৰিটিৰ আণ্ডাৰত খৰচ কৰা বুলি কৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত তেওঁলোকৰ আইডিয়াটো হ'ল যে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত আমি টকাটো লগাই পেলাই তাৰ পৰা আমি এমপ্লয়মেণ্ট জেনেৰেট কৰিলে ক'ত এমপ্লয়মেণ্ট জেনেৰেটৰ গোটেই ৰেচিঅ'টো এতিয়া ওলাইছে এইবিলাক ৰেচিঅ' আকৌ চৰকাৰে নিদিয়ে বিভিন্ন প্ৰতিষ্ঠানৰ পৰা বা ইণ্টাৰনেশ্যনেল কিছু অৰ্গেনাইজেশ্যনবিলাকৰ পৰা অহা ৰেচিঅ'ৰ ওপৰতহে আমি ডিছকাছ কৰোঁ যোৱা 19ৰ পিছত এনএছএছৰ কোনো সাৰ্ভে ৰিপৰ্ট চৰকাৰৰ অহা নাই এটা ভয়ংকৰ কথা এইখন চৰকাৰে একেবাৰে ষড়যন্ত্ৰ কৰিছে দেশৰ নাগৰিকৰ লগত আপুনি চাওক সেইবিলাক কম্পেনচেট কৰিবলৈ তেওঁলোকে কৰিছে কি এই যে ঘাটিটো কম্পেনচেট কৰিবৰ কাৰণে সাধাৰণ মানুহৰ ওপৰত বোজা প্ৰত্যেকটো ঠাইত টেক্স আপুনি যোৱা কেইবছৰৰ পৰা আপুনি চাওক যোৱা 5 বছৰ বা যোৱা 10 বছৰৰ পৰা টেক্সৰ হাৰ কেনেকৈ বাঢ়িল প্ৰত্যেকটো খুজত টেক্স আনকি জিএসটিটো নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ ওপৰতো জিএসটিটো লগাই পেলাই এতিয়া কৰিছে কি এই যে ঘাটিখিনি যাতে এই ফালৰ পৰা পুৰাব পাৰি এই সাধাৰণ মানুহখিনিৰ পৰা পুৰাব পাৰি জিএসটি টোটাল কন্ট্ৰিবিউশন 68% হ'ল সাধাৰণ মানুহৰ দেখখনক কলৈ নিব খুজিছে আপোনালোকে কৰ্পোৰেটক আপোনালোকে প্ৰায় 25 লাখ কোটি টকা 25 লাখ কোটি টকা আপোনালোকে কৰ্পোৰেটৰ লোন আপোনালোকে মাফ কৰিছে 12000 কোটি টকা আপোনাৰ কৰ্পোৰেটৰ টেক্স কি কয় মাফ কৰিছে কাৰ পইচাৰে মাফ কৰিছে আপোনালোকৰ 14 চনলৈ কৰ্পোৰেটৰ টেক্স আছিল 34% এতিয়া কৰ্পোৰেটৰ টেক্স হৈ গৈছে 22% দেশৰ গোটেই সম্পত্তি কৰ্পোৰেটক গঠাই পেলাই যেটো ষড়যন্ত্ৰ আৰম্ভ কৰিছে আৰু মানুহক খুব গৰ্বৰে কয় 80 কোটি মানুহক আমি চাউল দি আছো দালি দি আছো তোমালোকে মানুহক সেই পৰ্যায়লৈ লৈ গৈছা জন্ত গোস্বামী বিজেপিৰ প্ৰতিক্ৰিয়া চাওক কথাটো হৈছে এইটো যে আমি যদি চাওঁ অলপ আগতে আমি যেটো কথা পাতি আছিলোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে কি কাম কৰিছে তাৰে ভিতৰত যদি আপুনি চাই মাজুলীৰ এটা সময়ত মাজুলীৰ যি মৰ্ম বেদনা চপৰে যেতিয়া ব্ৰহ্মপুত্ৰৰ বুকুলৈ যেতিয়া মাজুলীৰ মাটি খহি যায় তেতিয়া মাজুলীৰ জনসাধাৰণৰ সেই মৰ্ম বেদনা মাজুলীত থাকিহে আচলতে বুজিব পৰা যায় সেই কথাটো মাজুলীৰ যি কমিউনিকেশ্যন এটো কেৱল মাত্ৰ ফেৰীৰ যোগেদি মাজুলীৰ কমিউনিকেশ্যন হয় কিন্তু যোৱা সময়ছোৱাত কেন্দ্ৰীয় চৰকাৰৰ সহযোগত অসম চৰকাৰে মাজুলী আৰু যোৰহাট মাজুলীৰ মাজত দলং নিৰ্মাণ আৰু এই নিৰ্মাণ কাৰ্য চলি আছে আৰু কিছুদিনৰ পিছতে তাত সম্পূৰ্ণ হ'ব আপুনি যদি চাই তেতিয়া পলাশবাৰী আৰু শুৱালকুছিৰ মাজত যে ব্ৰিজ দলং নিৰ্মাণৰ জৰিয়তে সামগ্ৰিকভাৱে 4 লেনযুক্ত দলঙৰ জৰিয়তে পলাশবাৰী শুৱালকুছিক চমু কৰি আনি এটা নতুন ট্ৰেকৰ ব্যৱস্থা কৰাৰ কাৰণে কামকাজ আৰম্ভ কৰিছে আপুনি যদি চাই তেতিয়ালে ফাঁচী বজাৰ আৰু উত্তৰ গুৱাহাটীৰ মাজত সংলগ্ন দলং আপুনি যদি চাই দেখা পাব যে দলঙৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হ'বলৈ আগবাঢ়িছে কিছু বছৰ পিছতে তাক ধৰাতললৈ আহিব
একে সময়তে যদি চাই ধুবুৰী ফুলবাৰী দলং ব্ৰহ্মপুত্ৰৰ ওপৰত ধুবুৰীৰ ফুলবাৰী দলং সেই ধুবুৰী ফুলবাৰী দলঙো নিৰ্মাণ কাৰ্য চলি আছে আৰু কম দিনৰ ভিতৰতে তাক সম্পূৰ্ণ হৈ উঠিব একে সময়তে যদি আপুনি চাই যে নাৰেংগী আৰু কচুৱাৰ মাজত যে দলং নিৰ্মাণৰ ডিপিআৰ ইতিমধ্যে সম্পূৰ্ণ হৈছে তাৰো নিৰ্মাণৰ কাম কাজ অগ্ৰগতি লাভ কৰিব আপুনি এই ধৰণে এটা সময়ত এটা দিন আছিলে ভাৰতবৰ্ষত এটা দিন আছিলে অসমৰ ব্ৰহ্মপুত্ৰৰ ওপৰত এখন দলঙৰ কাৰণে আমি চকু পানী টুকিব লগা হৈছিল কিন্তু আজি কেইবাখনো দলং নিৰ্মাণৰ কাম একে সময়তে চলি আছে এই অসমৰ প্ৰতি থকা কেন্দ্ৰীয় চৰকাৰ যি অসমৰ প্ৰতি থকা অসমৰ উন্নয়নৰ প্ৰতি থকা যি দায়বদ্ধতা এই দায়বদ্ধতা প্ৰকাশ কৰিছে একে সময়তে আপুনি যদি চাই যে আমাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ যি এয়াৰপোৰ্ট এই এয়াৰপোৰ্টত যিটো নতুনকৈ নিৰ্মাণ কৰা টাৰ্মিনেল এই টাৰ্মিনেলৰ যোগেদি এটা ভাৰতবৰ্ষৰ ভিতৰতে এটা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু শক্তিশালী ইনফ্ৰাষ্ট্ৰাকচাৰেলৰ এটা টাৰ্মিনেল নিৰ্মাণ হ'ব আৰু নিৰ্মাণ হোৱাৰ লগে লগে এইটো ইণ্টাৰনেশ্যনেল অন্তঃৰাষ্ট্ৰীয় এটা শক্তিশালী এটা টাৰ্মিনেললৈকে ৰূপান্তৰিত হ'ব আজি দিল্লী মুম্বাই চেন্নাই কলকাতা বাগডোগৰা কলকাতা দৰে গুৱাহাটী এয়াৰপোৰ্টৰ নিৰ্মাণ কাৰ্য চলিব ৩,৪০০ কোটি টকা খৰচ কৰি অসমত ১৭খনকৈ কেঞ্চাৰ হস্পিটেল নিৰ্মাণ কাৰ্য চলি আছে আপুনি যদি চাই ১৭খনলৈকে কেঞ্চাৰ হস্পিটেল অসমত বৃদ্ধি পাব আমি এটা কথা জানো যে উত্তৰ পূৰ্বাঞ্চল কেঞ্চাৰ ৰোগৰ কাৰণে এটা হাব এৰিয়া গতিকে তাৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ এই যি কেঞ্চাৰ ডিজিজৰ কথা চিন্তা কৰিয়ে ভাৰত চৰকাৰে টাটাৰ কলাবৰেশ্যনত ইয়াতে ৩,৪০০ কোটি টকা খৰচৰ জৰিয়তে ১৭খনকৈ কেঞ্চাৰ হস্পিটেল নিৰ্মাণ কাৰ্যৰ ইতিমধ্যে তাৰ পৰিকল্পনা লৈছে চলি আছে বহুকেইখন ইতিমধ্যে কমপ্লিট হৈছে আৰু বাকী আমাৰ চৰকাৰখনে এতিয়া লাখ কোটি টকা খৰচ কৰে প্ৰতি মাহে আমি এবাৰ ১,৭২,০০০ কোটি টকা আমি GST দিছোঁ পইচাবোৰতো ক'ৰবাত খৰচ কৰিব লাগিব স্কিমটো কৰিবই লাগিব কিন্তু মূল কথাটো হ'ল যে প্ৰগতিৰ হাৰে কিমান গৈছে কালি নে পৰহি ৰিপৰ্ট ওলাইছে নেশ্যনেল উচ্চ শিক্ষাৰ ক্ষেত্ৰত অসম একেবাৰে শেষত নহয় আমিতো তৈয়াৰ কৰি আছোঁ কিন্তু মানে আমিতো শেষত হয় আজি আমাৰ MMR আজি উন্নতি বিশেষ নহ'ল মই সেইটোৱে কৈছোঁ যে আপুনি খুব সঠিকভাৱে কৈছে কথাটো এই আকলনবিলাক কেতিয়া হয় আজি এজন আপুনি শিক্ষাৰ ক্ষেত্ৰত যদি আপুনি পজিশ্যনটো চাবলৈ হ'লে আমি চৰকাৰ অসমত কেতিয়া গঠন কৰিছোঁ ২০১৬ চনত চৰকাৰ যথেষ্ট কিন্তু এইটো নহয় যে চাওক যথেষ্ট হয় কিন্তু এইটোও নহয় যে ৫৫টা বছৰ কংগ্ৰেছৰ শাসনতকৈ এই ৭টা বছৰ কিন্তু কম সময় আৰু আমি ৫৫টা বছৰ কংগ্ৰেছৰ সেই দুৰ্নীতি ভ্ৰষ্টাচাৰ আৰু অত্যন্ত অসমখনক নিম্নৰ পৰা নিম্নগামী কৰি থকা ভ্ৰষ্ট অৰ্থনীতি একেবাৰে ইনফ্ৰাষ্ট্ৰাকচাৰেল টোটেল ডেমেজ ইনফ্ৰাষ্ট্ৰাকচাৰ লৈ পেলাই আমি শাসনভাৰত আহিছিলোঁ গতিকে আমাৰ এখতিয়াৰটো চাব লাগিব তাৰ পৰা আপোনাক মই এটা উদাহৰণ আপোনালোকে শাসনভাৰ অহাৰ পাছতো আপোনালোকৰ দুই এটা ব্যৰ্থতাৰ উদাহৰণো দিব পাৰে যেনে আপোনালোকৰ শাসনভাৰ আহোঁতেই ইষ্ট ৱেষ্ট কৰিডৰৰ কাম বাকীখিনিত শেষ হৈছিল আপোনালোকৰ চৰকাৰে এতিয়াও হাৰাংগা যায় পেটছটো এতিয়াও ডিমা হাছাওৰ সেইটুকুৰাত আপোনালোকে শেষেই কৰিব পৰা নাই আপোনালোকৰ চৰকাৰ আৰম্ভ হওঁতেই ডিব্ৰুগড়লৈকে ৰাস্তা চোৱা 4 লেনিঙৰ কাম আৰম্ভ হৈছিল আজি 10 বছৰে আপোনালোকে তাত একো কৰিব পৰা নাই আৰু এনেকুৱা নহয় যে আপোনালোকে যথেষ্ট কাম হৈছে নকৰা কামৰো খতিয়ান আছে হঠাৎ গুৱাহাটী মাজমজিয়াৰ পৰা টুইন টাৱাৰ বোলা প্ৰকল্প এটা নাইকিয়া হৈ গ'ল হঠাৎ ব্ৰহ্মপুত্ৰ খনন নাইকিয়া হৈ গ'ল হঠাৎ ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে এক্সপ্ৰেছৱে নাইকিয়া হৈ গ'ল হঠাৎ গুৱাহাটী গোটেই অসমত 1 লাখ কোটি টকা ইনভেষ্টমেণ্ট নাইকিয়া হৈ গ'ল এনেকুৱা অজস্ৰ কাহিনীও আছে যিবোৰ আপোনালোকে কৰা নাই কিন্তু এটা কথা ঠিক আছে যে তালিকা এখন সব চৰকাৰে দিব পাৰিব আপোনালোকেও দিব পাৰিব আপোনাৰ যে ইমানখিনি টকা এতিয়া আমাৰ 1,72,000 কোটি টকা এই মাহত GST কালেকশ্যন হৈছে 1,72,000 কোটি টকাটো চৰকাৰে খৰচ কৰিলে এখন দীঘলীয়া তালিকা গাব পৰা যাব কিন্তু সামগ্ৰিকভাৱে নিবনুৱা সমস্যা কিমান উন্নত হৈছে যি চৰকাৰী খণ্ডৰ স্বাস্থ্য সেৱা কিমান উন্নত হৈছে সেইবোৰ প্ৰয়োজন 4খন মেডিকেল কলেজ 4খন মেডিকেলৰ কলেজৰ পৰা আমি 15খন মেডিকেল কলেজলৈকে যাবৰ কাৰণে আমাৰ প্ৰচেষ্টা হাতত আছে যিটো সময়ত 16 চনলৈকে অসমত মেডিকেল সিট আছিলে মাত্ৰ 400টা সিট আছিলে আজি কিন্তু 1100টা সিটলৈকে আমি নিব সময় হৈছে ঘণ্টা সময়ৰ পিছতে বিত্তমন্ত্ৰীৰ বাজেট ভাষণ আৰম্ভ হ'ব তাৰ পূৰ্বে লৈছে এটা চমু বিৰতি লেবাননত পেলেষ্টাইনৰ লোকক সহায় কৰি আহিছে কিন্তু এই এজেন্সিটোৰ সদস্যই
ইজৰাইল আৰু হামাছৰ মাজৰ যুদ্ধত হামাছক ইজৰাইলৰ বিৰুদ্ধে সহায় কৰি অহাৰ অভিযোগ আনিছে ইজৰাইলে আৰু এই অভিযোগৰ ভিত্তিতে ছখনকৈ দেশে গাজালৈ আগবঢ়োৱা সাহায্য বা পুঁজিত নিষেধাজ্ঞা জাৰি কৰিছে আৰু সাহায্য পুঁজি আগ নবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে গতিকে তেনেস্থলত গাজা ষ্ট্ৰিপত পুনৰ আন এক সংকটে দেখা দিয়াৰ সম্ভাৱনা আহি পৰিছে যি গাজা ষ্ট্ৰিপত এই পৰ্যন্ত প্ৰায় 18 লক্ষাধিক লোক গৃহহাৰা হ'বলগীয়া হৈছে ইতিমধ্যে প্ৰায় 26,000 ঘৰ স্পৰ্শ কৰাৰ পথত মৃতকৰ সংখ্যাই ঘৰ দুৱাৰ সকলো ধূলিৰ লগত মিহলি হৈ গৈছে ইজৰাইলৰ আক্ৰমণত তেনেস্থলত এতিয়া পুনৰ সাহায্য পুঁজি বন্ধৰ সিদ্ধান্ত ল'লে আমেৰিকাকে ধৰি ছখনকৈ দেশে যিয়ে পুনৰ আন এক সংকট নমাই আনিব গাজা ষ্ট্ৰিপলৈ আৰু এনেদৰেই এতিয়া কি গাজা ষ্ট্ৰিপ কি লোহিত সাগৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল সিৰিয়া সীমান্ত কি লেবানন ইজৰাইল সীমান্ত সকলোতে কেৱল সংঘাতৰ আতংক বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ভারতবর্ষে সিএ লাগু হবে এই গ্যারান্টি আমরা আজকেই মঞ্চ থেকে দিয়ে গেলাম পুনৰ চৰ্চালৈ আহিছে নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ CAA 2019 চনৰ নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে নাগৰিকত্ব সংশোধনী আইন সংসদৰ মজিয়াত গৃহীত কৰিছিল আৰু 5 বছৰৰ পিছত এই আইনখন ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তৎপৰ হোৱা পৰিলক্ষিত হৈছে শাসক দল বিজেপি জাহাজ আৰু বন্দৰ বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী শান্তনু ঠাকুৰে পশ্চিমবংগৰ 24 পৰগনা জিলাত এখন জনসভা সম্বোধন কৰি কয় 7 দিনৰ ভিতৰত নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কা দেশত প্ৰযোজ্য হ'ব আগামী এক সপ্তাহের মধ্যে ভারতবর্ষ পশ্চিমবঙ্গ সহ ভারতবর্ষের প্রত্যেকটা স্টেটে সিএ লাগু হবে এবং সেটা আপনারা দেখবেন আজকে সেই গ্যারান্টি এই মঞ্চ থেকে দিয়ে যাচ্ছি কা সম্বন্ধীয় যিসমূহ বিধি সেই বিধিসমূহ কাৰ্যতঃ কাৰ্যকৰী কৰা হ'ব 7 দিনৰ ভিতৰত আৰু তেওঁ গ্যাৰান্টি দিছে এসপ্তাহৰ ভিতৰত দেশত কা বলবৎ হ'ব আগামী এক সপ্তাহের মধ্যে ভারতবর্ষ পশ্চিমবঙ্গ সহ ভারতবর্ষের প্রত্যেকটা স্টেটে সিএ লাগু হবে এবং সেটা আপনারা দেখবেন আজকে সেই গ্যারান্টি এই মঞ্চ থেকে দিয়ে যাচ্ছি 2019 চনৰ ডিসেম্বৰ মাহত ৰাজ্যসভা আৰু লোকসভাত নাগৰিকত্ব সংশোধনী আইন গৃহীত হৈছিল আৰু ডিসেম্বৰ মাহতে ৰাষ্ট্ৰপতিৰ অনুমোদন লাভ কৰিছিল যিহেতু নাগৰিকত্ব সংশোধনী আইন এখন স্বয়ংক্ৰিয় আইন নহয় এই আইনখন প্ৰযোজ্য কৰিবলৈ প্ৰয়োজন হয় বিধিৰ আৰু এই বিধিসমূহ প্ৰস্তুত কৰাৰ দায়িত্ব দিয়া হৈছিল গৃহ মন্ত্ৰণালয়ক নিয়ম অনুসৰি গৃহ মন্ত্ৰণালয়ে 6 মাহৰ ভিতৰত বিধিসমূহ প্ৰস্তুত কৰিব লাগে আৰু এখন সংসদীয় কমিটিক দাখিল কৰিব লাগে সংসদীয় কমিটিখনৰ নাম হৈছে পাৰ্লিমেণ্টাৰী কমিটি অন সাবঅৰ্ডিনেট লেজিসলেশ্যন এই কমিটিখনে বিধিসমূহত অনুমোদন আগবঢ়ায় আৰু ইয়াৰ পিছতে বিধিসমূহ কাৰ্যকৰী হৈ পৰে 6 মাহৰ ভিতৰত গৃহ মন্ত্ৰণালয়ে বিধিসমূহ কাৰ্যকৰী কৰিব লাগিছিল কিন্তু 5 বছৰ ধৰি তেওঁলোকে কাৰ্যকৰী নকৰিলে তেওঁলোকে 9 বাৰ অতিৰিক্ত সময় বিচাৰিলে আৰু এতিয়া যেহেতু লোকসভা নিৰ্বাচন সমাগত আৰু শান্তনু ঠাকুৰৰ ভাষ্যমতে 7 দিনৰ ভিতৰতে কাৰ্যকৰী হ'ব নাগৰিকত্ব সংশোধনী আইনৰ বিধি আৰু বিধি কাৰ্যকৰী হোৱাৰ পিছতে যিসকল পাকিস্তান বাংলাদেশ আৰু আফগানিস্তানৰ সংখ্যালঘু লোকে নিজ দেশত ধৰ্মীয় অত্যাচাৰৰ বলি হৈ পলায়ন কৰিছিল তেওঁলোকে নাগৰিকত্ব লাভ কৰিব 2014 চনৰ যদি 31 ডিসেম্বৰৰ পূৰ্বে ভাৰতলৈ পলায়ন কৰিছে তেওঁলোকে স্বয়ংক্ৰিয়ভাৱে নাগৰিকত্ব লাভ কৰিব কিন্তু তেওঁলোকে সঁচাকৈ নিজ দেশত ধৰ্মীয় অত্যাচাৰৰ বলি হৈছিল নে বা সঁচাকৈ তেওঁলোক সেই দেশসমূহত সংখ্যালঘু সম্প্ৰদায় হয়নে এইবোৰ চালিজাৰি চাবলৈ কিছুমান বিধিৰ প্ৰয়োজন হয় আৰু সেই বিধিসমূহ এসপ্তাহৰ ভিতৰত শান্তনু ঠাকুৰ বিৰতিৰ পিছত স্বাগতম জনাইছোঁ বাজেট বিশেষ আৰু বাজেট দাখিলৰ সময় হৈছে পোনপটীয়াকৈ মই সদনৰ মজিয়ালৈ লৈ গৈছোঁ আলোচনা অব্যাহত থাকিব মই সদনৰ দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ এয়া সদনৰ প্ৰৱেশদ্বাৰত নিৰ্মলা সীতাৰমণ বিত্তমন্ত্ৰী আৰু মোৰ সৈতে শৰ্মা ডাঙৰীয়া আছিল আপুনি চমুকৈ যদি খুব বেছি সময় নাপাব হয়তো 1 মিনিট
এইমাত্ৰ আমাৰ বিজেপিৰ প্ৰবক্তাই ক'লে যে কি কয় মাজুলী ব্ৰিজ বনাইছে, অন্য ঠাইত ব্ৰিজ বনাইছে। ব্ৰিজ বনোৱা কথাটোতো একেবাৰে যিকোনো চৰকাৰে কৰিবই লাগিব। আমিও বনাইছোঁ, ঢলাশদিয়া ব্ৰিজ বনাইছোঁ, বগীবিল বনাইছোঁ, পঞ্চৰত্ন বনাইছোঁ, ভোমোৰাগুৰি বনাইছোঁ, আমাৰ গুৱাহাটীৰ শৰাইঘাট ব্ৰিজ বনাইছোঁ। সেইবিলাক ইছ্যু নহয়। এতিয়া ক'লে তেওঁ যে এয়াৰপৰ্টখনত বিৰাট ডেভেলপ কৰিছে। এয়াৰপৰ্টখন দেখোন বনাই মেলি আদানীক গতালে। এয়াৰপৰ্ট দেশৰ 6খন এয়াৰপৰ্ট যিদিনাখন আদানীক গতাইছে সেইদিনাখন ফিনেন্স মিনিষ্টাৰৰ এডভাইচ, নীতি আয়োগৰ এডভাইচ কি কয় প্ৰাইম মিনিষ্টাৰে কি কয় ডিফাই কৰিছে, ডিনাই কৰিছে, মনা নাই। তেওঁলোকে নীতি আয়োগৰ এডভাইচ আছিল যে কোনো এটা পাৰ্টিক দুটাতকৈ বেছি আপোনাৰ এয়াৰপৰ্ট দিয়া নহয়। এই এয়াৰপৰ্টবিলাক কেনেকৈ দিয়া হ'ল? এই আদানী যোৱা 10 বছৰৰ পৰা আপুনি বেছি সময় নাপাব, মূল বিষয়। তাৰোপৰি এতিয়া কেঞ্চাৰ হস্পিটেলৰ কথা কৈছে। কেঞ্চাৰ হস্পিটেলৰ 70% ইনভেষ্টমেণ্ট দেখোন টাটাৰ। ঢোলটো বজাই আছে বিজেপিয়ে। 70% ইনভেষ্টমেণ্ট হ'ল টাটাৰ, 30% কি কয় ইণ্ডিয়ান গভৰ্ণমেণ্টে কৰি আছে। টাটাই কণ্ট্ৰিবিউট কৰিছে তাত, 70% কণ্ট্ৰিবিউশ্যন। সদনলৈ গৈছোঁ, সদনৰ মজিয়ালৈ। হয়, माननीय सदस्यगण, आपको बुलेटिन भाग 2 के माध्यम से पहले ही सूचित किया गया है कि माननीय वित्त मंत्री जी के बजट भाषण की प्रतियां आपको हार्ड कॉपी के रूप में उपलब्ध कराई जाएगी। अतः बजट प्रस्तुत हो जाने के पश्चात माननीय सदस्य बजट भाषण की प्रति प्रकाशन काउंटर से प्राप्त कर सकते हैं। आपको ये भी सूचित किया जाता है कि माननीय मंत्री द्वारा बजट प्रस्तुत किए जाने के पश्चात उसे मेंबर पोर्टल पर भी उपलब्ध करा दिया जाएगा। माननीय वित्त मंत्री जी, Honorable Speaker, I present the interim budget for 24-25. The Indian economy has witnessed profound positive transformation in the last 10 years. The people of India are looking ahead to the future with hope and optimism. With the blessings of the people, when our government, under the visionary and dynamic leadership of Honorable Prime Minister Shri Narendra Modi, assumed office in 2014, the country was facing enormous challenges. With Sabka Saath, Sabka Vikas as its mantra, the government overcame those challenges in right earnest. Structural reforms were undertaken. Pro-people programs were formulated and implemented promptly. Conditions were created for more opportunities for employment and entrepreneurship. The economy got a new vigor. The fruits of development started reaching the people at scale. The country got a new sense of purpose and hope. Naturally, the people blessed the government with a bigger mandate. In the second term, our government, under the leadership of Honorable Prime Minister, doubled down on its responsibilities to build a prosperous country with comprehensive development of all people and all regions. Our government strengthened its mantra to Sabka Saath, Sabka Vikas and Sabka Vishwas. Our development philosophy covered all elements of inclusivity, namely social inclusivity through coverage of all strata of the society, and geographical inclusivity through development of all regions of the country. With the whole of nation approach of Sabka Prayas, the country overcame the challenges of once-in-a-century pandemic, took long strides towards Atmanirbhar Bharat, committed to Panch Pran, and laid solid foundations for the Amrit Kal. As a result, our young country has high aspirations, pride in its present, and hope and confidence for a bright future. We expect that our government, based on its stupendous work, will be blessed again by the people with a resounding mandate.
Inclusive development and growth. Our humane and inclusive approach to development is a marked and deliberate departure from the earlier approach of provisioning up to village level. Development programs were thus provisioned. In the last 10 years, however, have targeted each and every household and individual through housing for all, Har Ghar Jal, electricity for all, cooking gas for all, bank accounts and financial services for all in record time. The worries about food have been eliminated through free ration for 80 crore people. Minimum support prices for the produce of Annadata are periodically increased appropriately. These and the provision of basic necessities have enhanced real income in the rural areas. Their economic needs could be addressed, thus spurring growth and generating jobs. Social justice. Our government is working with an approach to development that is all-round, all-pervasive, and all-inclusive. Sarvangin, Sarvasparshi, or Sarvasamaveshi. It covers all castes and people at all levels. We are working to make India a Vikasit Bharat by 2047. For achieving that goal, we need to improve people's capability and empower them. Previously, social justice was mostly a political slogan. For our government, social justice is an effective and necessary governance model. The saturation approach of covering all eligible people is the true and comprehensive achievement of social justice. This is secularism in action, reduces corruption, and prevents nepotism, prevents Bhai Bhatijawad. There is transparency and assurance that benefits are delivered to all eligible people. The resources are distributed fairly. All, regardless of their social standing, get access to opportunities. We are addressing systemic inequalities that had plagued our society. We focus on outcomes and not on outlays, so that the social economic transformation is achieved. As our Prime Minister firmly believes, we need to focus on 4 major castes. They are Garib, Mahilaye, Yuva, and Annadata. Their needs, their aspirations, and their welfare are our highest priority. The country progresses when they progress. All 4 require and receive government support in their quest to better their lives. Their empowerment and well-being will drive the country forward. Garib Kalyan, Desh Ka Kalyan. We believe in empowering the poor. The earlier approach of tackling poverty through entitlements had resulted in very modest outcomes. When the poor became empowered partners in the development process, government's power to assist them also increases manifold. With the pursuit of Sabka Saath, in these 10 years, the government has assisted 25 crore people to get freedom from multi-dimensional poverty. Our government's efforts are now getting synergized with energy and passion of such empowered people. This is truly elevating them from poverty. Direct benefit transfer of 34 lakh crore rupees from the government using PM Jan Dhan accounts has led to savings of 2.7 lakh crores of rupees for the government. This savings
has been realized through avoidance of leakages prevalent earlier. The savings have helped in providing more funds for Garib Kalyan. PM Swanidhi has provided credit assistance to 78 lakh street vendors. From that total of 78 lakh street vendors, 2.3 lakh have received credit for the third time. PM Janman Yojana reaches out to the particularly vulnerable tribal groups who have remained outside the realm of development so far. PM Vishwakarma Yojana provides end-to-end support to artisans and craftspeople engaged in 18 trades. The schemes for empowerment of Divyangs and transgender persons reflect firm resolve of our government to leave no one behind. Welfare of Annadata. Farmers are our Annadata. Every year under PM Kisan Samman Yojana, direct financial assistance is provided to 11.8 crore farmers, including marginal and small farmers. Crop insurance is given to 4 crore farmers under PM Fasal Bima Yojana. These, besides several other programs, are assisting Annadata in producing food for the country and for the world. Electronic National Agricultural Market has integrated 1,361 mandis and is providing services to 1.8 crore farmers with trading volume of 3 lakh crores of rupees. The sector is poised for inclusive, balanced, higher growth and productivity. These are facilitated from farmer-centric policies, income support, coverage of risks through price and insurance support, promotion of technologies and innovations through startups. Empowering the Amrit PD, the Yuva. Our prosperity depends on adequately equipping and empowering the youth. The National Education Policy 2020 is ushering the transformational reforms. PM Schools for Rising India, PM Shri, are delivering quality teaching and nurturing holistic and well-rounded individuals. The Skill India mission has trained 1.4 crore youth, upskilled and reskilled 54 lakh youth, and established 3,000 new ITIs. A large number of institutions of higher learning, namely 7 IITs, 16 triple ITs, 7 IIMs, 15 AIMS, and 390 universities have been set up. PM Mudra Yojana has sanctioned 43 crore loans aggregating to 22.5 lakh crores of rupees for entrepreneurial aspirations of our youth. Besides that, Fund of Funds, Startup India, and Startup Credit Guarantee schemes are assisting our youth. They are also becoming Rozgar Data. The country is proud of our youth scaling new heights in sports. The highest ever medal tally in Asian Games and Asian Para Games in 2023 reflects a high confidence level. Chess prodigy and our #1 ranked player Pragnananda put up a stiff fight against the reigning world champion Magnus Carlsen in 2023. Today, India has over 80 chess grandmasters compared to little over 20 in 2010. Momentum for Nari Shakti. The empowerment of women through entrepreneurship, ease of living, and dignity for them has gained momentum in these 10 years. 30 crore Mudra Yojana loans
have been given to women entrepreneurs. Female enrollment in higher education has gone up by 28% in 10 years. In STEM courses, girls and women constitute 43% of enrollment, one of the highest in the world. All these measures are getting reflected in the increasing participation of women in workforce. Making triple talaq illegal, reservation of 1/3 seats for women in the Lok Sabha and state assemblies, and giving over 70% houses under PM Awas Yojana in rural areas to women, and giving over 70% houses under PM Awas Yojana in rural areas to women as sole or joint owners have enhanced their dignity. Exemplary track record of governance, development, and performance. Besides delivering on high growth in terms of gross domestic product, the government is equally focused on a more comprehensive GDP, that is, governance, development, and performance. Our government has provided transparent, accountable, people-centric, and prompt, trust-based administration with citizen-first and minimum government, maximum governance approach. The impact of all-round development is discernible in all sectors. There is macroeconomic stability, including in the external sector. Investments are robust. The economy is doing well. People are living better and earning better, with even greater aspirations for future. Average real income of the people has increased by 50%. Inflation is moderate. People are getting empowered, equipped, and enabled to pursue their aspirations. There is effective and timely delivery of programs and of large projects. Economic management. The multi-pronged economic management over the past 10 years has complemented people-centric, inclusive development. Following are some of the major elements. 1. All forms of infrastructure, physical, digital, or social, are being built in record time. Number 2, all parts of the country are becoming active participants in economic growth. Number 3, digital public infrastructure, a new factor of production in the 21st century, is instrumental in formalization of the economy. Number 4, goods and services tax has enabled one nation, one market, one tax. Tax reforms have led to deepening and widening of tax base. Number 5, strengthening of the financial sector has helped in making savings, credit, and investments more efficient. Number 6, GIFT, IFSC, and the Unified Regulatory Authority, IFSCA, are creating a robust gateway for global capital and financial services for the economy. Number 7, proactive inflation management has helped keep inflation within the policy band. Now, the global context, Honorable Speaker, sir. Geopolitically, global affairs are becoming more complex and challenging with wars and conflicts. Globalization is being redefined with reshoring and friendshoring, disruption and fragmentation of supply chains, and competition for critical minerals and technologies. A new world order is emerging after the COVID pandemic. India assumed the G20 presidency during very difficult times for the world. The global economy was going through high inflation, high interest rates,
low growth, very high public debt, low trade growth, and climate changes. The pandemic has led to a crisis of food, fertilizer, fuel, and finances for the world, while India successfully navigated its way. The country showed the way forward and built consensus on solutions for those global problems. The recently announced India-Middle East-Europe economic corridor is a strategic and economic game changer for India and others. In the words of Honorable Prime Minister, the corridor, and I quote, will become the basis of world trade for hundreds of years to come, and history will remember that this corridor was initiated on Indian soil, unquote. Vision for Vikasit Bharat. Our vision for Vikasit Bharat is that of prosperous Bharat in harmony with nature, with modern infrastructure, and providing opportunities for all citizens and all regions to reach their potential. With confidence arising from strong and exemplary track record of performance and progress, earning Sabka Vishwas, the next 5 years will be years of unprecedented development and golden moments to realize the dream of developed India by 2047. The trinity of demography, democracy, and diversity backed by Sabka Prayas has the potential to fulfill aspirations of every Indian. As Honorable Prime Minister in his Independence Day address to the nation mentioned, I quote, there is no dearth of opportunities, as many opportunities as we want. The country is capable of creating more opportunities. Sky is the limit, unquote. Strategy for Amrit Kal. Our government will adopt economic policies that foster and sustain growth, facilitate inclusive and sustainable development, improve productivity, create opportunities for all, help them enhance their capabilities, and contribute to generation of resources to power investments and fulfill aspirations. Guided by the principle, reform, perform, and transform, the government will take up next generation reforms and build consensus with the states and stakeholders for effective implementation. It is an important policy priority for our government to ensure timely and adequate finances, relevant technologies, and appropriate training for the micro, small, and medium enterprises, MSMEs, to grow and also compete globally. Orienting the regulatory environment to facilitate their growth will be an important element of this policy mix. Aligning with the Panchamrit goals, our government will facilitate sustaining high and more resource-efficient economic growth. This will work towards energy security in terms of availability, accessibility, and affordability. For meeting the investment needs, our government will prepare the financial sector in terms of size, capacity, skills, and regulatory framework. Aspirational Districts Program. Our government stands ready to assist the states in faster development of aspirational districts and blocks, including generation of ample economic opportunities. Development of the East. Our government will pay utmost attention to make the Eastern region and its people a powerful driver of India's growth. PM Awas Yojana Gramin. Despite the challenges due to COVID, implementation of PM Awas Yojana Gramin continued
and we are close to achieving the target of 3 crore houses. 2 crore more houses will be taken up in the next 5 years to meet the requirement arising from increase in the number of families. Rooftop solarization and Muft Bijli. Through rooftop solarization, 1 crore households will be enabled to obtain up to 300 units free electricity every month. This scheme follows the resolve of Honorable Prime Minister on the historic day of consecration of Sri Ram Mandir in Ayodhya. Following benefits are expected. Savings up to 15 to 18,000 rupees annually for households from free solar electricity and selling the surplus to the distribution companies. Charging of electric vehicles. Entrepreneurship opportunities for a large number of vendors for supply and installation. Employment opportunities for the youth with technical skills in manufacturing, installation, and maintenance. Housing for middle class. Our government will launch a scheme to help deserving sections of the middle class, and I quote from Honorable Prime Minister's words, living in rented houses or slums or chawls and unauthorized colonies, unquote, to buy or build their own houses. Medical colleges. Several youth are ambitious to get qualified as doctors. They aim to serve our people through improved healthcare services. Our government plans to set up more medical colleges by utilizing the existing hospital infrastructure under various departments. A committee for this purpose will be set up to examine the issues and make relevant recommendations. Cervical cancer vaccination. Our government will encourage vaccination for girls in the age group of 9 to 14 years for prevention of cervical cancer. Maternal and child health care. Various schemes for maternal and child care will be brought under one comprehensive program for synergy in implementation. Upgradation of Anganwadi centers under Saksham Anganwadi and Poshan 2.0 will be expedited for improved nutrition delivery, early childhood care, and development. The newly designed U-Win platform for managing immunization and intensified efforts of Mission Indradhanush will be rolled out expeditiously throughout the country. Ayushman Bharat. Healthcare cover under Ayushman Bharat scheme will be extended to all ASHA workers, to all Anganwadi workers and helpers. Agriculture and food processing. The efforts of value addition in agriculture sector and boosting farmers' incomes will be stepped up. Pradhan Mantri Kisan Sampada Yojana has benefited 38 lakh farmers and generated 10 lakh employment. Pradhan Mantri Formalization of Micro Food Processing Enterprises Yojana has assisted 2.4 lakh SHGs and 60,000 individuals with credit linkages. Other schemes are complementing the efforts for reducing post-harvest losses and improving productivity and incomes. For ensuring faster growth of the sector, our government will further promote private and public investment in post-harvest activities, including aggregation, modern storage, efficient supply chains, primary and secondary processing and marketing and branding.
Nano DAP. After the successful adoption of nano urea, application of nano DAP on various crops will be expanded in all agroclimatic zones. Atmanirbhar Oil Seeds Abhiyan. Building on the initiative announced in 2022, a strategy will be formulated to achieve Atmanirbharta for oil seeds such as mustard, groundnut, sesame, soya bean, and sunflower. This will cover research for high-yielding varieties, widespread adoption of modern farming techniques, market linkages, procurement, value addition, and crop insurance. Dairy development. A comprehensive program for supporting dairy farmers will be formulated. Efforts are already on to control foot and mouth disease. India is the world's largest milk producer with but with low productivity of milch animals. The program will be built on the success of existing schemes such as Rashtriya Gokul Mission, National Livestock Mission, and infrastructure development funds for dairy processing and animal husbandry. Matsya Sampada. It was our government which set up a separate department for fisheries, realizing the importance of assisting fishermen. This has resulted in doubling of both inland and aquaculture production. Seafood exports since 2013-14 has also doubled. Implementation of Pradhan Mantri Matsya Sampada Yojana will be stepped up to 1. Enhance aquaculture productivity from existing 3 to 5 tons per hectare. 2. Double exports to 1 lakh crore rupees, and 3. Generate 55 lakh employment opportunities in the near future. 5 integrated aqua parks will also be set up. Lakpati Didi. $83 lakh SHGs. 83 lakh SHGs with 9 crore women are transforming rural socio-economic landscape with empowerment and self-reliance. Honorable Speaker said, their success has assisted nearly 1 crore women to become Lakpati Didi already. They are an inspiration to others. Their achievements will be recognized through honoring them. Buoyed by the success, it has been decided to enhance the target for Lakpati Didi from 2 crores to 3 crores. Technological changes, new age technologies, and data are changing the lives of people and businesses. They are also enabling new economic opportunities and facilitating provision of high-quality services at affordable prices for all, including those at the bottom of the pyramid. Opportunities for India at the global level are expanding. India is showing solutions through innovation and entrepreneurship of its people. Research and innovation for catalyzing growth, employment, and development. Prime Minister Lal Bahadur Shastri gave the slogan of Jai Jawan, Jai Kisan. Prime Minister Vajpayee, Atal Bihari Vajpayee ji, made that Jai Jawan, Jai Kisan, Jai Vigyan. Prime Minister Modi has furthered that to Jai Jawan, Jai Kisan, Jai Vigyan, and Jai Anusandhan, as innovation is the foundation of development. For our tech-savvy youth,
For our tech-savvy youth, this will be a golden era. A corpus of 1 lakh crore rupees will be established with 50-year interest-free loan provided. The corpus will provide long-term financing or refinancing with long tenors and low and or nil. I repeat that sentence. The corpus will provide long-term financing or refinancing with long tenors and low or nil interest rates. This will encourage the private sector to scale up research and innovation significantly in sunrise domains. We need to have programs that combine the powers of our youth and technology. A new scheme will be launched for strengthening deep tech technologies for defense purposes and expediting Atmanirbharta. Infrastructure development. Building on the massive tripling of the capital expenditure outlay in the past 4 years, resulting in huge multiplier impact on economic growth and employment creation, the outlay for the next year is being increased by 11.1% to 11,11,111 crore rupees. This would be 3.4% of our GDP. Railways. 3 major railway corridor programs will be implemented. These are energy, mineral, and cement corridor. Number 2, port connectivity corridors. And number 3, high traffic density corridors. The projects have been identified under the PM Gati Shakti for enabling multimodal connectivity. They will improve logistics efficiency and reduce cost. The resultant decongestion of the high traffic corridors will also help in improving operations of passenger trains, resulting in safety and higher travel speed for passengers. Together with dedicated freight corridors, these 3 economic corridor programs will accelerate our GDP growth and reduce logistic costs. 40,000 normal rail bogies will be converted to Vande Bharat standards to enhance safety, convenience, and comfort of passengers. Aviation sector. The aviation sector has been galvanized in the past 10 years. Number of airports have doubled to 149. Rollout of air connectivity to Tier 2 and Tier 3 cities under UDAN scheme has been widespread. 517 new routes are carrying 1.3 crore passengers. Indian carriers have proactively placed orders for over 1,000 new aircrafts. Expansion of existing airports and development of new airports will continue expeditiously. Metro and Namo Bharat. We have a fast expanding middle class and rapid urbanization is taking place. Metro rail and Namo Bharat can be the catalyst for the required urban transformation. Expansion of these systems will be supported in large cities, focusing on transit-oriented development. Green energy. Towards meeting our commitment for net zero by 2070, the following measures will be taken. Viability gap funding will be provided for harnessing offshore wind energy, potential for initial capacity of 1 gigawatt. Coal gasification and liquefaction capacity of 100 metric tons will be set up
by 2030. This will also help in reducing imports of natural gas, methanol, and ammonia. Phased mandatory blending of compressed biogas in compressed natural gas for transport and piped natural gas for domestic purposes will be mandated. Financial assistance will be provided for procurement of biomass aggregation machinery to support collection. Electric vehicle ecosystem. Our government will expand this and strengthen the e-vehicle ecosystem by supporting manufacturing and charging infrastructure. Greater adoption of e-buses for public transport networks will be encouraged through payment security mechanism. Biomanufacturing and biofoundry. For promoting green growth, a new scheme of biomanufacturing and biofoundry will be launched. This will provide environment-friendly alternatives such as biodegradable polymers, bioplastics, biopharmaceuticals, and bioagri inputs. This scheme will also help in transforming today's consumptive manufacturing paradigm to the one based on regenerative principles. Blue Economy 2.0. For promoting climate-resilient activities for Blue Economy 2.0, a scheme for restoration and adaptation measures and coastal aquaculture and mariculture with integrated and multi-sectoral approach will be launched. Comprehensive development of tourist centers. The success of organizing G20 meetings in 60 places presented diversity of India to global audience. Our economic strength has made the country an attractive destination for business and conference tourism. Our middle class also now aspires to travel and explore. Tourism, including spiritual tourism, has tremendous opportunities for local entrepreneurship. States will be encouraged to take up comprehensive development of iconic tourist centers, branding and marketing them at global scale. A framework for rating of the centers based on quality of facilities and services will be established. Long-term interest-free loans will be provided to states for financing such development on matching basis. To address the emerging fervor for domestic tourism, Honorable Speaker, sir, projects for port connectivity, tourism infrastructure, and amenities will be taken up on our islands, including Lakshadweep. This will help in generating employment also. Promoting investments. The FDI inflow during 2014 to 23 was $596 billion, marking a golden era. That is twice the inflow during 2005 to 14. For encouraging sustained foreign investment, we are negotiating bilateral investment treaties with our foreign partners in the spirit of First Develop India. FDI is First Develop India. Reforms in the states for Vikasit Bharat. Many growth and development enabling reforms are needed in the states for realizing the vision of Vikasit Bharat. A provision of 75,000 crore rupees as 50-year interest-free loan is proposed this year to support those milestone-linked reforms by the state governments. Societal changes. The government will form a high-powered committee for an extensive consideration of the challenges arising from fast population growth and demographic changes.
The committee will be mandated to make recommendations for addressing these challenges comprehensively in relation to the goal of Vikasit Bharat. Amrit Kal as Kartavya Kal. Our government stands committed to strengthening and expanding the economy with high growth and to create conditions for people to realize their aspirations. Honorable Prime Minister, in his Independence Day address to the nation in the 75th year of our Republic, said, and I quote, "We commit ourselves to national development with new inspirations, new consciousness, new resolutions as the country opens up immense possibilities and opportunities. It is our Kartavya Kal." Unquote. Every challenge of the pre-2014 era was overcome through our economic management and our governance. These have placed the country on a resolute path of sustained high growth. This has been possible through right policies, true intentions, and appropriate decisions. In the full budget in July, Honorable Speaker, our government will present a detailed roadmap for our pursuit of Vikasit Bharat. Revised estimates of 2023-24. The revised estimate of the total receipts other than borrowings is 27.56 lakh crores of rupees, of which the tax receipts are 23.24 lakh crore rupees. The revised estimate of total expenditure is 44.90 lakh crore rupees. The revenue receipts at 30.03 lakh crore rupees are expected to be higher than the budget estimate, reflecting strong growth momentum and formalization in the economy. The revised estimate of the fiscal deficit is 5.8% of GDP, improving on the budget estimate, notwithstanding moderation in the nominal growth estimates. Budget estimates for 2024-25. Coming to the year 2024-25, the total receipts other than borrowings and total expenditure are estimated at 30.80 and 47.66 lakh crore rupees respectively. The tax receipts are estimated at 26.02 lakh crore rupees. The scheme of 50-year interest-free loan for capital expenditure to states will be continued this year with an outlay of 1.3 lakh crore rupees. We continue on the path of fiscal consolidation, as announced in my budget speech of 2021-22, to reduce fiscal deficit below 4.5% by 25-26. The fiscal deficit in 2024-25 is estimated to be 5.1% of GDP, adhering to that path. So the gross and net market borrowings through dated securities during 24-25 are estimated at 14.13 lakh crore rupees and 11.75 lakh crore respectively. Both will be less than that in 23-24. Now that the private investments are happening at scale, the lower borrowings by the central government will facilitate larger availability of credit for the private sector. Vote on account. I'll be seeking vote on account approval of the Parliament through the appropriation bill for a part of the financial year 2024-25. I will now move to Part B. Honorable Speaker, sir, over the last 10 years, the direct tax collections have more than trebled and the return filers swelled 2.4 times. I would like to assure the taxpayers that their contributions have been used wisely
for the development of the country and welfare of its people. I appreciate the taxpayers for their continued support. The government has reduced and rationalized tax rates. Under the new tax scheme, there is now no tax liability for taxpayers with income up to 7 lakh rupees, up from 2.2 lakh rupees in the financial year 2013-14. The threshold for presumptive taxation for retail businesses was increased from 2 crores to 3 crores. Similarly, the threshold for professionals eligible for presumptive taxation was increased from 50 lakh rupees to 75 lakh rupees. Also, corporate tax rate was decreased from 30% to 22% for existing domestic companies and to 15% for certain new manufacturing companies. Honorable Speaker, sir, in the last 5 years, our focus has been to improve taxpayer services. The age-old jurisdiction-based assessment system was transformed with the introduction of faceless assessment and appeal, thereby imparting greater efficiency, transparency, and accountability. Introduction of updated income tax returns, a new Form 26AS, and pre-filling of tax returns have made filing of tax returns simpler and easier. Average processing time of returns has been reduced from 93 days in the year 2013-14 to a mere 10 days this year, thereby making refunds faster. Indirect taxation. By unifying the highly fragmented indirect tax regime in India, the GST has reduced the compliance burden on trade and industry. The industry has acknowledged the benefits of GST. According to a recent survey conducted by a leading consulting firm, 94% of industry leaders view the transition to GST as largely positive. According to 80% of the respondents, it has led to supply chain optimization, as elimination of tax arbitrage and octroi has resulted in disbanding of checkposts at the state and city boundaries. At the same time, tax base of GST more than doubled, and the average monthly gross GST collection has almost doubled to 1.66 lakh crores this year. States too have benefited. States' SGST revenue, including compensation released to states in the post-GST period of 2017-18 to 2022-23, has achieved a buoyancy of 1.22. In contrast, the tax buoyancy of state revenues from subsumed taxes in the pre-GST 4-year period of 2012-13 to 2015-16 was a mere 0.72. The biggest beneficiaries are consumers, as reduction in logistic cost and taxes have brought down prices of most goods and services. We have taken a number of steps in customs to facilitate international trade. As a result, the import release time declined by 47% to 71 hours at inland container depots, by 28% to 44 hours at air cargo complexes, and by 27% to 85 hours at seaports over the last 4 years since 2019, when the national time release studies were first acted. Tax proposals. As for tax proposals, in keeping with the convention, I do not propose to make any changes relating to taxation and propose to retain the same tax rates for direct and indirect taxes, including import duties. However, certain tax benefits to startups
and investments made by sovereign wealth or pension funds, as also tax exemption on certain income of some IFSC units are expiring on 31/3/2024. To provide continuity in taxation, I propose to extend the date to 31/3/2025. Moreover, in line with our government's vision to improve ease of living and ease of doing business, I wish to make an announcement to improve taxpayers' services. There are a large number of petty, non-verified, non-reconciled, or disputed direct tax demands, many of them dating as far back as 1962, which continue to remain on the books, causing anxiety to honest taxpayers and hindering refunds of subsequent years. Honorable Speaker, sir, I propose to withdraw such outstanding direct tax demands up to 25,000 rupees pertaining to the period up to financial year 2009-10 and up to 10,000 rupees for financial years 2010-11 to 2014-15. This is expected to benefit about 1 crore taxpayers. 1 crore taxpayers would benefit out of this. Economy then and now. In 2014, when our government assumed the reins, the responsibility to mend the economy step by step and to put the governance systems in order was enormous. The need of the hour was to give hope to the people, to attract investments, and to build support for the much-needed reforms. The government did that successfully, following a strong belief of nation first. The crisis of those years has been overcome, and the economy has been put firmly on a high, sustainable growth path with all-round development. It is now appropriate to look at where we were then. I repeat, it is now appropriate to look at where we were then till 2014 and where we are now, only for the purpose of drawing lessons from the mismanagement of those years. The government will lay a white paper on table of the House. The exemplary track record of governance, development, and performance, effective delivery, and Jan Kalyan has given the government trust, confidence, and blessings of the people to realize whatever it takes. The goal of Vikasit Bharat, with good intentions, true dedication, and hard work in the coming years and decades. With this, Honorable Speaker, I commend the interim budget to this august House. Jai Hind. आइटम नंबर 2 श्रीमती निर्मला सीतारमण जी। So, with your permission, I rise to lay on the table the following statements. Under Section 3(1) of the Fiscal Responsibility and Budget Management Act 2003, medium-term fiscal policy cum fiscal policy strategy statement and macroeconomic framework statement. Item number 3, Srimati Nirmala Sitharaman ji. Sir, with your permission, I rise to move for leave to introduce the Finance Bill 2024. प्रश्न ये है कि विधेयक को पुनर्स्थापित करने की अनुमति प्रदान की जाए। जो सदस्य इसके पक्ष में हाँ कहें, जो सदस्य विरोध में ना कहें, मेरे विचार में निर्णय हाँ वालों के पक्ष हुआ, हाँ वालों के पक्ष हुआ। माननीय मंत्री जी विधेयक को पुनर्स्थापित करें। So I introduce the bill. सभा की कार्रवाई शुक्रवार दिनांक 2 फरवरी 2024 को
प्राप्त 11 बजे तक के लिए स्थगित की जाती है। এই অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু এই সীতাৰমণৰ এই বাজেটত কোন কোন দিশৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হ'ল আমি সবিস্তাৰে নিউজ 18 অসম নৰ্থ ইষ্টৰ টেলিভিছন স্ক্ৰীনত ফ্লেছ কৰিছোঁ। বিশেষকৈ 7 লাখ টকালৈ কোনো আয়কৰ নাই। কৰ্পোৰেট টেক্স 30ৰ পৰা 22% হ্ৰাস কৰা হৈছে। আয়কৰ ৰিফাণ্ড খৰতকীয়া কৰা হৈছে। আয়কৰৰ সীমাৰ কোনো সলনি হোৱা নাই। এই কৰৰ সন্দৰ্ভত এই গুৰুত্বপূৰ্ণ প্ৰস্তাৱ এই অন্তৰ্বৰ্তীকালীন বাজেটত। একেলগত ৰেল বাজেট দাখিল কৰিছে। অন্তৰ্বৰ্তীকালীন ৰেল বাজেটো দাখিল কৰা হৈছে। 11 বজাত আজি সদনৰ মজিয়াত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে ষষ্ঠবাৰৰ বাবে দাখিল কৰিলে বাজেট। কেইবাটাও দিশত গুৰুত্ব প্ৰদান কৰা হৈছে। 10 বছৰত অৰ্থনৈতিক ইতিবাচক সংস্কাৰৰ কথা কোৱা হৈছে। জনতাৰ গড় আয় 50% বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে। মধ্যবিত্তৰ বাবে হাউচিং স্কিম আগন্তুক 5 বছৰত 2 কোটি নতুন ঘৰ। আয়ুষ্মানৰ অধীনত আশা কৰ্মীৰ স্বাস্থ্য বীমাৰ কথাও উল্লেখ কৰিলে আজিৰ এই বাজেটত। মুঠৰ ওপৰত আঁচনিৰ মেট মৰা সম্ভাৰেৰে দাখিল কৰিলে বাজেট বিত্তমন্ত্ৰীগৰাকী। 10 বছৰত ভাৰতৰ অৰ্থনীতিত ইতিবাচক সংস্কাৰ। সবকা সাথ সবকা বিকাশ মন্ত্ৰণেৰে প্ৰত্যাহ্বানৰ মোকাবিলা। আমি পুনৰ অভূতপূৰ্ব জনাদেশ লাভ কৰিম। উন্নয়নৰ আঁচনিয়ে সৰ্বস্তৰক সামৰি লোৱাৰ কথা উল্লেখ। সৰ্বাংগীন সৰ্বস্পৰ্শী সমাৱেশী নীতি চৰকাৰৰ। 80 কোটি জনতাৰ বাবে ৰেচন কাৰ্ড। 2047ৰ ভিতৰত বিকশিত হ'ব ভাৰত। আমাৰ মন্ত্ৰ সেকুলাৰিজম ইন একশন। সামাজিক ন্যায় ৰাজনৈতিক শ্লোগান হ'ব নোৱাৰে। পৰিবাৰবাদ ভাই ভতিজাবাদ শেষ হ'ব লাগিব। কৃষকসকল আমাৰ অন্নদাতা। গৰীব কল্যাণৰ বাবে চৰকাৰ বদ্ধপৰিকৰ। আমাৰ প্ৰধান 4টা জাতি আছে: মহিলা, যুৱ, গৰীব আৰু কৃষক। এই 4টা আমাৰ জাতি। এই 4 জাতিৰ কল্যাণ আমাৰ প্ৰধান অগ্ৰাধিকাৰ। গৰীবৰ কল্যাণ দেশৰ কল্যাণ। 25 কোটি জনতা বহুমাত্ৰিক দৰিদ্ৰতাৰ পৰা মুক্ত হৈছে। জনধন একাউণ্টত 2.7 লাখ কোটি টকা জমা। যুৱ শক্তিৰ দক্ষতা বৃদ্ধিত গুৰুত্ব। 3000 নতুন ITI স্থাপন কৰা হ'ব। PM মুদ্ৰা লোনৰ অধীনত 43 কোটিৰ জনক ঋণ। যুৱ সমাজলৈ 22.5 লাখ কোটি টকাৰ মুদ্ৰা লোন। যুৱ শক্তিৰ দক্ষতা বৃদ্ধিত গুৰুত্ব। 3000 নতুন ITI স্থাপন কৰা হ'ব। উচ্চ শিক্ষাত মহিলাৰ পঞ্জীয়ন 28% বৃদ্ধি। 30 কোটি মহিলাক মুদ্ৰা লোন প্ৰদান। 7 IIT, 15 এইমছ, 7 IIM, 390 বিশ্ববিদ্যালয় স্থাপন কৰা হৈছে। GDP, গভৰ্নেন্স, ডেভেলপমেণ্ট, পাৰফৰ্মেন্সৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে। জনতাৰ গড় আয় 50% বৃদ্ধি। মধ্যবিত্তৰ বাবে হাউচিং স্কিম। আগন্তুক 5 বছৰত 2 কোটি নতুন ঘৰ। আয়ুষ্মানৰ অধীনত আশা কৰ্মীৰ স্বাস্থ্য বীমা ইত্যাদি বিভিন্ন আজি দিশ সামৰি লৈ এই বাজেট দাখিল কৰিলে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে।
1 কোটি পৰিয়ালক 300 ইউনিটকৈ বিনামূলীয়া বিদ্যুৎ 5খন সংহত জলবিদ্যান স্থাপন কৰা হ'ব 1 কোটি পৰিয়ালক 300 ইউনিটকৈ বিনামূলীয়া বিদ্যুৎ টেক সেভি যুৱকৰ বাবে সোণালী দিন অহাৰ কথাও বাজেটত উল্লেখ তিনি কোটি লাখপতি বাইদেউৰ লক্ষ্য শীঘ্ৰে উচ্চ ক্ষমতা সম্পন্ন ট্ৰেফিক কৰিডৰ স্থাপন শীঘ্ৰে স্থাপন হ'ব ৰেল কৰিডৰ নিৰ্মাণ হ'ব ৪৯,০০০ নতুন ৰেলৰ ডবা বিমানবন্দৰৰ সম্প্ৰসাৰণ অব্যাহত থাকিব 10 বছৰৰ ভিতৰত বিমান পৰিবহণ শক্তিশালী হৈছে 9 চহৰলৈ মেট্ৰ' ৰেল সম্প্ৰসাৰণ হ'ব ৰাজহুৱা পৰিবহণত বৈদ্যুতিক বাহনত গুৰুত্ব নিৰ্মাণ হ'ব 3টা নতুন ৰেল কৰিডৰ ৰাজ্যসমূহলৈ দীৰ্ঘম্যাদী সুদবিহীন ঋণ ৭৫,০০০ কোটি টকাৰ সুদবিহীন ঋণ পৰ্যটনৰ উন্নয়নৰ বাবে দিয়া হ'ব এই ঋণ ভাৰতৰ দ্বীপসমূহত বন্দৰ বৃদ্ধি কৰা হ'ব 2023-24 বিত্তীয় ঘাটি জিডিপিৰ 5.8% হ'ব 2024-25 বিত্তীয় ঘাটি 5.1%লৈ হ্ৰাসৰ লক্ষ্য পৰ্যটনৰ উন্নয়নৰ বাবে দিয়া হ'ব এই ঋণ আৰু সবাতোকৈ গুৰুত্বপূৰ্ণ দিশ আয়কৰৰ সীমা সলনি হোৱা নাই 7 লাখ টকালৈ আয়কৰৰ কোনো প্ৰয়োজন নাই মধ্যবিত্তৰ বাবে নতুন গৃহ আঁচনি 300 ইউনিটলৈ 1 কোটি লোকক বিনামূলীয়া বিদ্যুৎ 3 কোটি লাখপতি বাইদেউৰ লক্ষ্য এনে অনেক আঁচনি আৰু সুবিধাৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অন্তৰ্বৰ্তীকালীন বাজেট আমি পুনৰ জনাইছো 7 লাখ টকালৈ কোনো আয়কৰ নাই কৰ্পোৰেট টেক্স 30ৰ পৰা 22% হ্ৰাস আয়কৰ ৰিফাণ্ড খৰতকীয়া কৰা হৈছে আৰু আয়কৰৰ সীমাৰ কোনো সলনি হোৱা নাই বুলি আজি পুনৰ এই বাজেটত উল্লেখ কৰা হ'ল ইয়া 4 মাহৰ বাবে অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিলে জুলাই মাহত নতুন চৰকাৰে পূৰ্ণাংগ বাজেট দাখিল কৰিব ইতিমধ্যে প্ৰধানমন্ত্ৰী মোদীয়েও কালি উল্লেখ কৰিছিল এই কথা নতুন চৰকাৰে পূৰ্ণাংগ বাজেট দাখিল কৰিব এয়া মোদী চৰকাৰৰ দ্বিতীয়টো কাৰ্যকালৰ অন্তিমখন অন্তৰ্বৰ্তীকালীন বাজেট ৰেল সন্দৰ্ভত জনাইছো 3টা নতুন ৰেলৱে কৰিডৰ নিৰ্মাণ কৰা হ'ব 49,000 বন্দে ভাৰত ৰেলৰ ডবা নিৰ্মাণ কৰা হ'ব বিমান বন্দৰৰ সম্প্ৰসাৰণ অব্যাহত থাকিব ৰাজহুৱা পৰিবহণত বৈদ্যুতিক বাহনত গুৰুত্ব প্ৰদান নতুন চহৰলৈ মেট্ৰ' ৰেল নমো ৰেল চলাচল কৰিব 3টা নতুন ৰেলৱে কৰিডৰ নিৰ্মাণ কৰাৰ কথাও বাজেটত ঘোষণা ই-বাছ ব্যৱহাৰত গুৰুত্ব বাজেটত ভাৰতৰ দ্বীপসমূহত বন্দৰ বৃদ্ধি কৰা হ'ব লক্ষদ্বীপ আন্দামান নিকোবৰ দ্বীপত নতুন বন্দৰ 2023-24 বৰ্ষত বিত্তীয় ঘাটি 2024-25ত বিত্তীয় ঘাটি 5.1লৈ হ্ৰাসৰ লক্ষ্য লক্ষদ্বীপ আন্দামান নিকোবৰত দ্বীপ নিৰ্মাণ বন্দৰ নিৰ্মাণ কৰা হ'ব 2024-25ত বিত্তীয় ঘাটি 5.1% হ্ৰাসৰ লক্ষ্য ই-বাছ ব্যৱহাৰত গুৰুত্ব প্ৰদান কৰা হৈছে বাজেটত চৌবিছৰ ভোট সন্মুখত 24ৰ ভোটৰ পূৰ্বে এই বাজেটে যথেষ্ট তাৎপৰ্য বহন কৰিছে 2019 বৰ্ষতো সাধাৰণ নিৰ্বাচনৰ পূৰ্বে এনেদৰে অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰি চৰ্চা লাভ কৰিছে আৰু এই বাজেট দাখিল কৰাৰ পিছতে এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বাজেট সন্দৰ্ভত সবিশেষ বিশ্লেষণ লৈ আহিব আমাৰ মুখ্য সম্পাদক পৰাগমণি আদিত্যই
ধন্যবাদ জয়ন্ত আৰু বাজেট দাখিল কৰিলে বাজেটৰ সুখবৰ প্ৰত্যাশা কৰা মতে কেইবাটাও সুখবৰ গ্ৰামীণ ভাৰতলৈ দিছে আৰু বিভিন্ন তথ্য প্ৰযুক্তি খণ্ড আৰু নিম্ন মধ্যবৰ্গৰ যি আয়ৰ লোকসকল আছে গৃহহীন লোকসকল আছে তেওঁলোকৰ বাবে ভালেকেইটা সুখবৰ আছে মই আলোচনা কৰিম মোৰ সৈতে সংযুক্ত হৈছে জ্যেষ্ঠ সাংবাদিক দুজনকৈ মোৰ সতীৰ্থ চিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ সংযুক্ত হৈছে মোৰ সৈতে জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰা সংযুক্ত হৈছে দুইজনকে স্বাগতম জনাইছোঁ আৰু বাজেটৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশকেইটা মই যদি এই মুহূৰ্তত দৰ্শকসকলৰ পৰা জনাব বিচাৰোঁ আটাইতকৈ ডাঙৰ হয়তো ভাৰতবৰ্ষৰ কাৰণে এটা গেম চেঞ্জিং এটা স্কিম এখন আঁচনি হ'ব পাৰে সৌৰ শক্তি আঁচনি এই আঁচনিখন প্ৰাঞ্জলভাৱে অসমৰ ভাৰতৰ জনতাই জনাৰ বৰ দৰকাৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই অভিলাষী আঁচনিখনত 1 কোটি ঘৰৰ ৰুফটপ ছ'লাৰ অৰ্থাৎ ছালৰ ওপৰত ছ'লাৰ পেনেল ঠিক কৰি ইয়াৰ যি বিদ্যুৎ সংযোগৰ ব্যৱস্থা কৰা হৈছে আৰু আপুনি যদি ঘৰৰ ওপৰত ছ'লাৰ ৰুফটপ ছ'লাৰ সংযুক্ত কৰে তেনেহ'লে ইয়াক যদি গ্ৰিডৰ সৈতে কানেক্ট কৰি ৰাখে তেনেহ'লে বছৰত ইলেক্ট্ৰিচিটি বিল আপুনি যিমান সৌৰশক্তি ব্যয় কৰিব সেয়াটো আপোনাৰ বিনামূলীয়া হ'বই আপোনাৰ নিজৰ সৌৰশক্তি তাৰ উপৰি আপুনি যি অতিৰিক্ত বিজুলী ব্যৱহাৰ কৰিব গ্ৰিডৰ পৰা 300 ইউনিট পৰ্যন্ত আপুনি কোনো বিল দিব নালাগে গতিকে যদি আপোনাৰ ঘৰত ছ'লাৰ সংযোগ থাকে তেনেহ'লে ছ'লাৰ সংযোগৰ বিদ্যুতৰ অতিৰিক্ত ব্যয়ৰ উপৰিও যি বিদ্যুৎ সাধাৰণ বিদ্যুৎ ব্যয় হ'ব তাৰ কোনো 300 ইউনিট পৰ্যন্ত মাচুল দিব নালাগে অৰ্থাৎ ছ'লাৰ স্থাপন কৰাৰ মানে আপোনাৰ এক বৃহৎ বাজেট ৰাহি হ'ব এই কথাটো স্পষ্ট আৰু কমপক্ষেও 2000 টকা 1500 টকা মাহে ৰাহি হ'ব এই কথাটো স্পষ্ট প্ৰকাশ কৰিছে আনহাতে আন এটা গুৰুত্বপূৰ্ণ যি প্ৰস্তাৱ হৈছে যে কৃষি খণ্ডৰ ভিতৰতে বিভিন্ন যি কৃষকসকলৰ বাবে থকা আঁচনিসমূহ অব্যাহত ৰাখিব কৃষি খণ্ডত অধিক স্বনিয়োজনৰ ব্যৱস্থা কৰা হৈছে 1 লাখ কোটি টকা মীন খণ্ডত ৰপ্তানিৰ ব্যৱস্থা কৰা হৈছে আৰু 1 লাখ কোটি টকা পৰ্যন্ত এই ৰপ্তানিৰ পৰিমাণ বৃদ্ধি কৰা হৈছে 55 লাখ মীন পালন খণ্ডত কামৰ সুযোগ দিয়া হ'ব 5খন ইণ্টিগ্ৰেটেড একুৱা পাৰ্ক স্থাপন কৰা হ'ব আজি বিত্তমন্ত্ৰীয়ে ঘোষণা কৰিছে অইল চিডছ যি তৈলবীজৰ ক্ষেত্ৰত তৈলশস্যৰ ক্ষেত্ৰত স্বাৱলম্বিতাৰ কাৰণে বিশেষ আনিব ডেইৰী ফাৰ্মাৰ্ছৰ কাৰণে যি গাখীৰ উৎপাদন কৰে কৃষকসকলৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব সি ফুডছৰ কাৰণে সাগৰীয় খাদ্যৰ বাবে বিশেষ আঁচনি গ্ৰহণ কৰিব একুৱা পাৰ্কসমূহত নিযুক্তিৰ সম্ভাৱনা মুকলি কৰিব মৎস্য সম্পদা যি আঁচনি আছে এই আঁচনিৰ জৰিয়তে 55 লাখলৈ অধিক লোকলৈ 1 লাখ কোটি টকা উৎপাদন হ'ব ইয়াৰ পৰা আৰু ইয়াৰে যি পৰিসংখ্যা বৃদ্ধি কৰা হ'ব আৰু এই বিনামূলীয়া যি 80 কোটি লোকক ইতিমধ্যে চাউল প্ৰদান কৰি আছে আৰু অন্যান্য আঁচনিসমূহ লৈছে সেই আঁচনিসমূহ অব্যাহত থাকিব নেনো ডিএপিৰ কথা কোৱা হৈছে ভাৰত চৰকাৰৰ অভিলাষী আঁচনি নেনো ইউৰিয়া আছিল নেনো ইউৰিয়াৰ পাছত এতিয়া নেনো ডিএপিৰ ব্যৱস্থাৰ কথা কোৱা হৈছে নেনো ডিএপি একে মূল্যতে ইয়াক প্ৰদান কৰা হ'ব গতিকে কেইবাটা গুৰুত্বপূৰ্ণ কথা আছে মই পাৰ্থৰ ওচৰলৈ আহিছোঁ প্ৰথম পাৰ্থ আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ চবতছে সকলোতকৈ ইম্পৰ্টেণ্ট কোনটো আপোনাৰ মতে পৰাগ সকলোতকৈ গুৰুত্বপূৰ্ণ এই মুহূৰ্তত বিবেচিত মোৰ দৃষ্টিত হৈছে বিশেষকৈ ৰাষ্ট্ৰপতিগৰাকীয়ে নিজৰ ভাষণত অনাগত যি বাজেট সেই বাজেট বা আজি যি দাখিল হৈছে সেই বাজেট নাৰী শক্তিৰ বাজেট বুলি কৈছিলে মই যিটো লাখপতি দিদিৰ স্কিমটো সেই স্কিমটোৰ ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 15 আগষ্ট 2023 কৰিছিল কিন্তু এইবাৰ দেখা গ'ল 2 কোটি মহিলাক 2 কোটিৰ পৰা 3 কোটি মহিলা লাখপতি দিদি বছৰত তেওঁলোকে অতি কমেও 1 লাখ টকা ইনকাম কৰিব পাৰিব উপাৰ্জন কৰিব পাৰিব সেই ধন উপাৰ্জন কৰিবলৈ তেওঁলোকক প্ৰশিক্ষণ দিয়া হ'ব নিৰ্মলা সীতাৰমণে সেইখিনি কথা স্পষ্ট কৰিছে প্ৰশিক্ষণ কেনে ধৰণৰ বিগত সময়ত আমি দেখিছিলোঁ তেওঁলোকক যি ট্ৰেডিশ্যনেল যিবোৰ প্ৰশিক্ষণ সেই প্ৰশিক্ষণসমূহ দিয়া হৈছিলে কিন্তু এইবাৰ তেওঁলোকক LED বাল্ব নিৰ্মাণৰ ক্ষেত্ৰত প্ৰশিক্ষণ দিয়া হ'ব বা ড্ৰোন অপাৰেশ্যনৰ ক্ষেত্ৰত প্ৰশিক্ষণ দিয়া হ'ব আৰু গাঁৱৰ মহিলাসকল যাতে সেল্ফ হেল্প গ্ৰুপ তৈয়াৰ কৰি সেই কামবোৰ আগুৱাই লৈ যাব পাৰে সেই ক্ষেত্ৰত দৃষ্টি ৰখা হ'ব গতিকে লাখপতি দিদি গোটেই যি পৰিকল্পনা সেই পৰিকল্পনা গেম চেঞ্জাৰ হ'ব পাৰে বুলি ইতিমধ্যে বিবেচিত হৈছে আৰু নিৰ্বাচন অনাগত যি নিৰ্বাচন সেই নিৰ্বাচনতো যিহেতু মহিলা ভোটাৰসকল যিহেতু ডিচাইচিভ বুলি বিভিন্ন সময়ত ধাৰণা কৰা হয় বা ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে গ'লে তেনে ক্ষেত্ৰত এই যি চৰকাৰৰ এই যি ঘোষণা বা নিৰ্মলা সীতাৰমণৰ এই যি ঘোষণা 2 কোটিৰ পৰা 3 কোটি মহিলালৈ এই আঁচনিখন সম্প্ৰসাৰ কৰা হ'ব লাখপতি দিদিৰ আঁচনিখন বা আমি অসমত যদি কওঁ হয় লাইনতে লাখপতি বাইদেউ বুলি ইতিমধ্যে ফৰ্ম সাবমিশন হৈ আছে তেওঁলোকক কিছু ফাইনেন্সিয়েল 10000 টকাকে গ্ৰান্ট দিব এটা গোটত 1,20,000 টকা 39 লাখ মহিলা উপকৃত হ'ব গতিকে সেই লাইনতে আঁচনিখন সেই লাইনতে সেই লাইনটো এডপ্ট কৰি এই আঁচনিখন কৰিছে স্বাভাৱিকতে অসম চৰকাৰে সেই লাইনটো এডপ্ট কৰি আঁচনিখন গ্ৰহণ কৰিছে আৰু মূল কথা দৃষ্টি আকৰ্ষণ কৰিছে মোৰ বিশেষকৈ তেওঁলোকক যি প্ৰশিক্ষণ দিয়া হ'ব সেই প্ৰশিক্ষণত আৰু যথাৰ্থ যদি সেই প্ৰশিক্ষণসমূহ মহিলাসকলক দিয়া হয় যদিও বা বছৰত
অতি কমেও 1 লাখ টকাৰ উপাৰ্জন আপেক্ষিকভাৱে কম কিন্তু এই আঁচনিখন যেতিয়া যিমান সম্প্ৰসাৰ হৈ গৈ থাকিব মহিলাসকল যেতিয়া স্কিলড হৈ গৈ থাকিব তেওঁলোকৰ উপাৰ্জন স্বাভাৱিকতে বৃদ্ধি পাব তেওঁলোকক ড্ৰোন টেকনলজিৰ প্ৰশিক্ষণ দিয়া হ'ব LED বাল্বৰ মেকিঙৰ প্ৰশিক্ষণ দিয়া হ'ব তাৰ লগতে প্লাম্বিং টেইলৰিং ৱেভিং এই সমূহটো থাকিবই গতিকে যদি হয় মহিলাসকল প্ৰশিক্ষিত হয় আৰু স্কিলড হৈ পৰে স্বাভাৱিকতে তেওঁলোক উপকৃত হ'ব গুড হিচাপে বেছি মূলত কৰিব অসমত এই লক্ষ্যটো অসীম কুমাৰ বৰা আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্ট কোনটো ষষ্ঠখন বাজেট যিটো নিৰ্মলা সীতাৰমণে দাখিল কৰিছে তেওঁৰ কাৰ্যকালৰ তো ইয়াৰ ভিতৰত প্ৰধান এটা আমি পইণ্ট দেখিছোঁ বা এটা বিষয় দেখিছোঁ যে মহিলা যুৱক গৰীব আৰু কৃষক এই 4টা শ্ৰেণীৰ মানুহক তেওঁলোকে চিনাক্ত কৰিছে ভাৰতত যে এই মহিলা যুৱক গৰীব আৰু কৃষক এই 4টা শ্ৰেণীৰ মানুহৰ উন্নয়নত বাজেটখনে বহুত গুৰুত্ব আৰোপ কৰিছে তেওঁ কৈছে যে এই 4টা শ্ৰেণীৰ যিখিনি মানুহ আছে সেই মানুহখিনিক যদি আমি কল্যাণ কৰিব পাৰোঁ একেটা বিভিন্ন ধৰণৰ আঁচনি যদি আগবঢ়াই লৈ যাব তেতিয়াহ'লে মহিলাসকল আগবাঢ়ি যাব যুৱসকল যিহেতু যুৱ এটা বৃহৎ সংখ্যক ভাৰতীয় জনতাৰ যুৱ সমাজে প্ৰতিনিধিত্ব কৰিছে তেনেকৈ গৰীব আৰু কৃষক খুব গুৰুত্বপূৰ্ণ কথা যিহেতু সন্মুখত নিৰ্বাচন আছে লোকসভা নিৰ্বাচন আছে গতিকে নিৰ্বাচনৰ অংক এটাও বাজেটখনত ডেফিনেটলি থাকিব আৰু কিন্তু সেয়া পজিটিভ ৱেত বাজেটখনত দেখা গৈছে কাৰণ মহিলাসকলৰ উন্নয়নৰ কথা আমি আলোচনা কৰিছোঁ লাখপতি বাইদেউৰ বাক্য যিটো তেওঁৰ বক্তব্য সেইটো মই এবাৰ শুনাই লৈছোঁ কিনো কৈছে আচলতে প্ৰধান বিত্তমন্ত্ৰী আজি ভাষণত Integrated aqua parks will also be set up. Lakpati Didi. $83 lakh SHGs. 83 lakh SHGs with 9 crore women are transforming rural socio-economic landscape with empowerment and self-reliance. Honorable Speaker said, their success has assisted nearly 1 crore women to become Lakpati Didi already. They are an inspiration to others. Their achievements will be recognized through honoring them. Buoyed by the success, it has been decided to enhance the target for Lakpati Didi from 2 crores to 3 crores. এই লাখপতি বাইদেউৰ যি আঁচনি আছে কেন্দ্ৰীয় চৰকাৰৰ যিটো স্কিম আছে আজি চৰকাৰী অফিচবোৰত সৰু সৰু ষ্টেচনাৰী যেনেকৈ ফাইল কভাৰ ছাপ্লাই হয় পেপাৰ ফাইল কভাৰ্ছ অল্টাৰনেটিভ পেপাৰ মানে ৰিচোৰ্চৰ পৰা কৰা ফাইল কভাৰ্ছ ইত্যাদিৰ পৰা আৰম্ভ কৰি সৰু সৰু ষ্টেপলাৰৰ পিনছ আলপিন গজাল এনেকুৱা ধৰণৰ বস্তুবোৰো তেওঁলোকে কৰিব পাৰে আৰু এই প্ৰক্ৰিয়াটোত ইনভলভ কৰিছে নিশ্চয় ভাল হ'ব কিন্তু নিম্ন মধ্যবিত্ত যিসকল বিশেষকৈ চেলাৰিড ক্লাছটোৱে সদায় ভাবে যে ইনকাম টেক্সৰ আয়কৰৰ কিছু পৰিৱৰ্তন হওক আৰু ৰেহাই উৰ্ধসীমাটো কিছু বৃদ্ধি হওক কিন্তু ইনকাম টেক্স স্লেব টেক্সেশ্যন স্লেব মোটামুটি একে ৰাখিছে হয় এবাৰ পৰিৱৰ্তন কৰা নাই অসীম পৰাগ এবাৰ পৰিৱৰ্তন কৰা পৰিলক্ষিত নহ'ল কিন্তু নিৰ্মলা সীতাৰমণে তেওঁৰ ভাষণত এটা কথা স্পষ্ট কৰিছে 7 লাখ টকাই থাকিব পূৰ্বতেও 7 লাখ টকা আছিলে স্লেব ৰেহাই 7 লাখ টকা পৰ্যন্ত ৰেহাই দিয়া হ'ব ইনকাম টেক্সত আৰু তেওঁ এটা কম্পেৰিজন দিয়া পৰিলক্ষিত হ'ল ভাষণত মই শুনিবলৈ পালোঁ 2014 চনত মই যদি ভুল কৰা নাই পৰিসংখ্যাটো পৰা 2.5 লাখ আছিলে ৰেহাইৰ যিটো স্লেব ৰেহাইৰ মাত্ৰা ৰেহাইৰ ইনকাম টেক্স ৰিবেটৰ গতিকে এইবাৰ তেওঁ ক'ব বিচাৰিছে যোৱা 10 বছৰত চৰকাৰখনে ইয়াক বৃদ্ধি কৰি 7 লাখ পৰ্যন্ত কৰিলেগৈ অৰ্থাৎ বছৰি 7 লাখ যিসকলৰ ইনকাম উপাৰ্জন তেওঁলোকক ইনকাম টেক্সত ৰেহাই দিয়া হ'ব তাৰ সমান্তৰালকৈ কৰ্পোৰেট টেক্সৰ ক্ষেত্ৰত তেওঁ ক'লে বিগত সময়ত 30% আছিলে হ্ৰাস কৰি 22% কৰা হ'ল আৰু বিশেষকৈ ষ্টাৰ্টআপ যিসকলে ইনোভেটিভ ৱেত অভিনৱ পদ্ধতিত ব্যৱসায় আৰম্ভ কৰিছে তেওঁলোককো 15% ৰেহাই দিয়া হ'ব কিন্তু কি চৰ্ত থাকিব কি ধৰণে সেইসমূহ কৰা হ'ব কিছু অপেক্ষা কৰিব লাগিব কাৰণ ভাষণ ইতিমধ্যে সমাপ্ত হৈছে সমাপ্ত হোৱাৰ পিছত বিভিন্ন বিশ্লেষণ আহিব অৰ্থনীতিবিদসকলৰ সেই বিশ্লেষণত পুংখানুপুংখকৈ ক'ব পৰা যাব ডিটেইলছ চাব পাৰিম কিন্তু মূল বাজেটৰ প্ৰতিলিপি চাব লাগিব আমিতো বাজেট ভাষণটো শুনিছোঁ বাজেটখনত আৰু ডিটেইলছ থাকিব অসীম কুমাৰ বৰা হয় আমি এইখিনি মহিলা বা যিখিনি লাখপতি যদি দিদিৰ কথা পাতিছোঁ তাৰ মাজতে পৰা আৰু এটা দেখিছোঁ যে যিটো সবকে সাথ সবকে বিকাশ বুলি যিটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰথমটো কাৰ্যকালৰ পৰাই কৈ আহিছে সেই শ্লোগানটো বা সেই লক্ষ্যটো পূৰণৰ বাবে এই বাজেটতো প্ৰচেষ্টা চলাইছে কাৰণ বিকশিত ভাৰত বাই 2024 এই লক্ষ্যটো আগত ৰাখি আসলে প্ৰত্যেকখন বাজেট দাখিল কৰিছে আমি দেখিছোঁ আৰু প্ৰত্যেকটো কথাতেই বিভিন্ন উন্নয়নমূলক আঁচনি গ্ৰহণ কৰিছে যদিও সেই আঁচনিবিলাক ৰূপায়ণ এটা বেলেগ বিষয় বা সেইটো সময়মতে ৰূপায়ণ হৈছিল নে বেলেগ বিষয় কিন্তু এই মুহূৰ্তত যিহেতু নিবনুৱা যুৱক যুৱতী কৰ্মসংস্থানৰ কথাটো ভাবিয়ে 30,000 নতুন ITI স্থাপনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত কাৰণ
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে আমি ITI বিলাকৰ পৰা ল'ৰা ছোৱালীবিলাক স্কিল কৰিব লাগিব সেই স্কিল ল'ৰা ছোৱালীবিলাকক বিভিন্ন ধৰণৰ চাকৰিমুখী নকৰি বিভিন্ন ধৰণৰ আৰু ইতিমধ্যে 1.1 কোটি ল'ৰা ছোৱালীক প্ৰশিক্ষণ দিয়াৰ কথাও কৈছে অসীম বৰা হয় প্ৰশিক্ষণৰ কথা কৈছে আৰু 3 কোটি মহিলা লোন প্ৰদানৰ ব্যৱস্থা কৰিছে আৰু এটা ডাঙৰ কথা কৰিছে কি যে 7খন IIT 15খন এইমছ 7খন IIM আৰু 390খন বিশ্ববিদ্যালয় এটা খুব বৃহৎ প্ৰজেক্ট যদি এনেকুৱা ধৰণৰ শিক্ষাৰ ক্ষেত্ৰত উন্নয়ন কৰি কৰ্মসংস্থানৰ পথ মুকলি কৰা বা টেকনিকেল এডুকেশ্যনত ডেভেলপমেণ্ট কৰা যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে সেই বাজেটত এবাৰ প্ৰতিফলিত হৈছে আৰু যদিও এখন ইণ্টাৰিম বাজেট কিন্তু ইয়াত পূৰ্ণ পৰ্যায়ৰ বাজেটৰ যিটো লক্ষ্য বা যেনেকুৱা ধৰণৰ বাজেট লক্ষ্য থাকে সেই লক্ষ্য কিন্তু এই ইণ্টাৰিম বাজেট পৰিলক্ষিত হৈছে নিৰ্বাচনমুখী মই এটা আঁচনি আপুনি যদি চাই এজ এ গভৰ্ণমেণ্ট টু লঞ্চ স্কিমছ ফৰ মিডল ক্লাছ লিভিং ইন ৰেণ্টেড হাউচেছ অৰ স্লামছ এতিয়া গুৱাহাটী মহানগৰ দিল্লী মুম্বাই কলকাতাত বহুত লোকে ভাড়াঘৰত থাকে আৰু ভাড়াঘৰ আৰু কিছু নিম্ন বস্তি এলেকাত থাকে এই লোকসকলৰ কাৰণে বিশেষ হাউচিং স্কিম এইবোৰতো পপুলাৰ স্কিম এইবোৰে বৃহৎ মানে লোকক সামৰি ল'ব আপুনি 1 কোটি যদি ঘৰ সজাও বুলি কয় এইবোৰ বৃহৎ আঁচনি মানে নিৰ্বাচনমুখী বাজেট বুলি ক'ব মানুহ ঘৰ এখন দিলে তেওঁতো ডেফিনেটলি উপকৃত হ'ব 1 কোটি ঘৰ দিলে তেওঁ শাসকীয় পক্ষৰ ফালে অলপ হ'লেও মনটো যাবই হয় কিন্তু এটা বৰ গুৰুত্বপূৰ্ণ মই এটা ঘোষণা বিত্তমন্ত্ৰীগৰাকীৰ পৰা পৰিলক্ষিত কৰিলোঁ ভাৰতবৰ্ষত 4টাই জাতি মহিলা যুৱক গৰীব আৰু কৃষক এই মন্তব্যটোৰে কি এক বাৰ্তা দিব বিচাৰিলে বুলি ভাবে আপুনি নাই এটা কথা ঠিক যে ভাৰতৰ সামগ্ৰিক এই যি ব্যৱস্থাটোত স্বাধীনতাৰ পিছৰ পৰা আটাইতকৈ সমস্যাৰ সৃষ্টি কৰিছে আমাক জাত পাত উচ্চ নিচ্চ কাষ্ট বিভিন্ন ধৰণৰ বিভাজনে চৰকাৰখনৰ বহুদিনৰ পৰা এটা এজেণ্ডা আছিল যে চৰকাৰখনে এটা ডেভেলপমেণ্ট ক্লাছ ইয়াত আসলে বিকাশশীল এটা ক্লাছ সৃষ্টি কৰিব যাত বিকাশৰ কথা ভাবিব নিজে উচ্চ শিক্ষা ল'ব স্কিলছ ল'ব কাম কৰিব ধন আয় কৰিব সেইটো মূল কথা হ'ব লাগে বাকি বিষয়বোৰৰ আৰু এই 4টা সেক্টৰ গভৰ্ণমেণ্টে লৈ এটা কথা কৈ দিলে যে বাকি কথাবোৰত লাগি থকাতকৈ কাইলৈ এই 4টা সেক্টৰ হিচাপে চৰকাৰে ডেভেলপমেণ্ট কৰিবলৈ বিচাৰিছে আৰু এইটো সঁচাকৈ ভালো এখন কাষ্টলেছ ছ'চাইটি বা আমি কাষ্টটো আমাৰ ধৰ্মটো আমাৰ ভিতৰুৱা কথা ব্যক্তিগত পাৰ্চনেল আমি কৰোঁ গতিকে এইটো নিশ্চয় ভাল কিন্তু আয়ুষ্মান ভাৰতৰ সকলো সুবিধা আশা আৰু অংগনবাদী ৱৰ্কাৰক দিব 2 কোটি ঘৰ নিৰ্মাণ কৰিব 2 কোটি ঘৰ মানে এইটো এটা বৃহৎ সংখ্যা কিন্তু প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ আগন্তুক 5 বছৰৰ ভিতৰত 2 কোটি ঘৰ 5 বছৰৰ ভিতৰত আৰু মধ্যবিত্তৰ কাৰণে এটা বিশেষ মানে ৰেণ্টেড হাউচ বা স্লামত থকা লোকসকলৰ বাবে বিশেষ আঁচনি এইকেইটা আঁচনিৰে যদি চাই তেনেহ'লে নিশ্চয় নিৰ্বাচনৰ কথা ভাবিছে তাৰ লগে লগে কিছু ইতিবাচক আৰু শক্তিশালী কথা আছে যেনে 9 পৰা 14 বছৰ বয়সলৈকে ছোৱালীক চাৰ্ভাইকেল কেঞ্চাৰৰ ভেকচিনেশ্যন দিয়া হ'ব এই চাৰ্ভাইকেল কেঞ্চাৰ এটা সমগ্ৰ দেশখনত এটা ডাঙৰ বিষয় হৈ আছে আজি স্কিমছ কৰিব যে মেটাৰনেল চাইল্ড হেল্থ কেয়াৰ এইটো এটা খুব সাইনাৰ্জি আনিবৰ কাৰণে ব্যৱস্থা কৰিব অংগনবাদী গোটেই ব্যৱস্থাটো ইয়াক এনকাৰেজ কৰিব বুলি কোৱা হৈছে আনকি চৰকাৰখনে কৈছে যে যি গভৰ্ণমেণ্টে যি ভেকচিনেশ্যনৰ লগতে ডেইৰী ফাৰ্মাৰ্ছৰ কাৰণে ভাল এটা পেকেজ আনিব নেনো ডিএপিৰ ব্যৱস্থা কৰিব ফাৰ্ম ছেক্টৰৰ কাৰণে মডাৰ্ণ ষ্ট'ৰেজ ছাপ্লাই চেইন আৰু ব্ৰেণ্ডিঙৰ ব্যৱস্থা কৰিব প্ৰাইভেট আৰু পাব্লিক ইনভেষ্টমেণ্টৰ কাৰণে পোষ্ট হাৰ্ভেষ্ট এক্টিভিটি বঢ়াই দিব আৰু ইভি মেনুফেকচাৰিং আৰু ইভি চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ সমগ্ৰ দেশজুৰি বৃদ্ধি কৰিব ইভি গাড়ীৰ কথা কৈছে কিন্তু পৰাগ ইভি গাড়ীৰ বৃদ্ধি কৰাৰ লক্ষ্য যদি কৰিছে তেওঁলোকে ইভি চাৰ্জিং ষ্টেচন কৰিবই লাগিব গুৱাহাটী বেলিকা দেখা যায় আপুনি যদি আমাৰ কাৰ্যালয়ৰ পৰা গণেশগুৰিৰ পৰা পাঞ্জাবাৰীলৈকে চাই মাত্ৰ 2টা ইভি ষ্টেচন গতিকে তেনে ক্ষেত্ৰত ইভি গাড়ীৰ সৈতে ইভি চাৰ্জ কৰাৰ আমাৰ ষ্টেচনবোৰ লাগিব কিন্তু মোৰ এটা লক্ষ্য মই ভাবিছোঁ যে ইভি প্ৰাইভেট ছেক্টৰত চাৰ্জিং ষ্টেচন বুম কৰিব প্ৰথম কথা হ'ল যিটো দেখা গৈছে যে যেনেকৈ আপুনি এটা পেট্ৰল ডিপু খুলিবলৈ যিমান পইচা খৰচ কৰিব লাগে ইভি চাৰ্জিং ষ্টেচনৰ কাৰণে সিমান পইচা খৰচ কৰিব নালাগে আপোনাক খালি ইভি চাৰ্জ কৰিবৰ কাৰণে হাইপাৰ গুড ইলেক্ট্ৰিচিটি কানেকশ্যন আপুনি নিৰ্দিষ্ট এটা ল'ব লাগিব তাৰ কাৰণে যি আপুনি ডিপজিট দিব লাগিব আৰু ইনষ্টলেশ্যন কষ্ট কিন্তু আপুনি পেট্ৰল ডিপুৰ সমান ডাঙৰ এটা ব্যৱস্থা নহ'লেও হয় সৰু পাৰ্কিং স্পেচ এটাত আপুনি কৰিব পাৰে মোৰ বোধেৰে গভৰ্ণমেণ্টে এইবাৰ যিখন স্কিম আনিছে এইখন স্কিমে প্ৰাইভেট যিবোৰ সৰু সৰু ঠাইত যেনেকৈ ধৰক কাৰোবাৰ এখন হোটেল আছে সন্মুখত এটা পাৰ্কিং লট আছে গুৱাহাটীৰ ডাঙৰ ডাঙৰ হোটেলবোৰৰ পাৰ্কিং লটবোৰত কৰিব পাৰে বিভিন্ন ঠাইত পথৰ কাষত পাৰ্কিং এৰিয়াজবোৰ আছে সেইবোৰত কৰিব পাৰে এটা সাৰ্বজনীন এটা ইভি চাৰ্জিং ব্যৱস্থা এটালৈ আমি গৈ আছোঁ আৰু যিমান সময় বাজেটে সেই উপাৰ্জনৰ পথ মুকলি কৰিব আৰু এটা মোৰ প্ৰশ্ন থাকি গ'ল ইতিমধ্যে আমাৰ সৈতে পেনেলিষ্টটো জড়িত হৈ আছে লক্ষদ্বীপক কেন্দ্ৰ কৰি পৰাগ এটা বৃহৎ ঘোষণা কৰিলে গতিকে এয়া সম্পূৰ্ণ পৰিকল্পিত বুলি ভাবেনে লক্ষদ্বীপ বা যি এক বিতৰ্কৰ সূত্ৰপাত হৈছে লক্ষদ্বীপ আৰু মালদ্বীপক লৈ গতিকে লক্ষদ্বীপক লৈ যি এক ঘোষণা সেই ঘোষণাটোক আপুনি কেনেদৰে বিশ্লেষণ কৰে জয়ন্ত গোস্বামী ডাঙৰীয়া মোৰ সৈতে সংযুক্ত হৈছে বিজেপিৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ লক্ষদ্বীপক চাওক ভাৰতৰ 2টা ঘটনা আছে নৰেন্দ্ৰ মোদী চৰকাৰখন অহাৰ পৰা কিছুমান ছেক্টৰ য'ত আমাৰ দুৰ্বলতা আছিল সেইবোৰত পাঞ্চ কৰিছে যেনে মোবাইল মেনুফেকচাৰিং আজি আমাৰ
মই প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ এটা প্ৰতিক্ৰিয়া শুনাই লৈছোঁ। वर्धक है और आगे के लिए भी और अधिक आशाएं बढ़ती हैं और भारत की इकॉनमी की साइज जितनी इस समय है इसमें पूरी तरह से मैं आश्वस्त हूं। इस इंटरिम बजट के कारण ही जो भी इंडिकेशन इस बजट से मिले हैं कि हमारी इकॉनमी जो आज दुनिया की टाइप 5 कंट्रीज में है उसकी साइज बढ़कर 2027 तक मोर देन $5 ट्रिलियन जाएगी और 2030 आते आते मोर देन $7 ट्रिलियन तक पहुंचेगी। 2047 का जो एक रोड मैप दिया है प्रधानमंत्री, या उस रोड मैप उस टारगेट को हम अचीव करेंगे, हम लोग पूरी तरह से कॉन्फिडेंट हैं। थैंक यू सर। বক্তব্য আছিল পাঠ হয় আমি আপুনি কৈছিলে আমি লক্ষদ্বীপৰ কথাটো লক্ষদ্বীপৰ এই সমগ্ৰ বিষয়টো চাওক। এতিয়া ধৰক আজি মোবাইল আমাৰ স্মাৰ্টফোন আমাৰ ইয়াত মেনুফেকচাৰিং নাছিল, প্ৰধানমন্ত্ৰী মোদীয়ে এটা স্কিম কৰিলে আহি গ'ল। আজি আইফোনে এই বছৰটোত স্মাৰ্টফোনৰ মাৰ্কেটত লাৰ্জেষ্ট প্লেয়াৰ হৈ গ'ল। এটা সময়ত ভাৰত আইফোনৰ নিজা ডমেষ্টিক প্ৰডাকশ্যন আৰু চেলত লাৰ্জেষ্ট প্লেয়াৰ হ'ব আমি ভাবিব পৰা নাছিলোঁ। ছেমি কণ্ডাক্টৰ পলিচি কৰিছে। আজি ইউক্ৰেইনৰ যুদ্ধত আমি ছেমি কণ্ডাক্টৰ মাৰ্কেটৰ কি ইম্পেক্ট পৰিলে আমি দেখিলোঁ। ইভি যদি কৰিব বিচাৰোঁ আমাক ছেমি কণ্ডাক্টৰ লাগিব, সকলোতে লাগিব, গতিকে तेनुका व्यवस्था কৰিছে। गौरव गगৈ এটা বক্তব্য আহিছে, এইটো বক্তব্য শুনালে का अच्छा प्रोनाउंसिएशन, शब्दों का अच्छा आचरण मिलेगा और जो भी अगर कुछ है सब्सटेंटिव, अगर कुछ ठोस है इस बजट में, तो सारे सबसे बड़े जो उद्योगपति जो मोदी जी के करीब हैं, जो नए उद्योग में निवेश करना चाहते हैं, उनके लिए इस बजट में कुछ मिलेगा और वही इस बजट में हमने देखा। निर्मला जी ने ये भी कह दिया है कि जुलाई में जो हम बजट पेश करेंगे उसमें विकसित भारत की पूरी और तस्वीर आपको नजर आएगी। देखिए, मुझे लगता है इसी में सरकार की अहंकार दिखती है। निर्वाचन हुआ नहीं है और ये अपने आप को विजेता घोषित कर रहे हैं। जनता जनार्दन है और कोई भी राजनीतिक दल भारत के जनता से अपने आप को बड़ा नहीं समझना चाहिए। गौरव गगৈ আছিল। গতিকে লাক্ষাদ্বীপ যে এইবাৰ পিচ কৰিছে, ভাৰতৰ পৰা মালদ্বীপছলৈ যিমান ধন যায় বা বাহিৰলৈ যায়, আমাক এটা লাগে চি ফ্ৰণ্ট বিচৰ এটা ডেষ্টিনেশ্যন লাগে, যিটো আমাৰ কেৰেলা বিচাৰে বা গোৱা বিচাৰে নহয়, তাতকৈ